Welcome everyone. Welcome to another class on modern history from Csap Ias Academy. আজি আমি কন্টিনিউয়েশন কৰিম লাষ্ট ক্লাছটোৰ লাষ্ট ক্লাছত আমি 1857 ৰিভল্ট অফ 1857 অৰ দ্য ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেন্সলৈকে কৰিছিলোঁ আজি আমি তাৰ কন্টিনিউয়েশনটো ষ্টাৰ্ট কৰিম তাৰ পিছত কোনখিনি ইভেণ্টছ হৈছিলে এটা মই আগতেই তোমালোকক কৈছিলোঁ কি 1857 ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেন্সৰ আগৰ যোনটো পলিটিক্স আছিলে যোনটো চিনাৰিঅ' আছিলে সেইটো বহুত বেলেগ আছিলে এণ্ড 1857 ৰিভল্টটো হোৱাৰ কাৰণে যোনটো চিনাৰিঅ' হয় ইণ্ডিয়াত সেইটো কমপ্লিটলি চেঞ্জ হৈ যায় এণ্ড এটা নতুন ছেটছ অফ পলিটিক্স নতুন ছেটছ অফ পলিচিজ আমি দেখা পাওঁ ইন ইণ্ডিয়া বেচিকলি দিছ ইজ দ্য পাৰ্ট ৱেৰ ব্ৰিটিছ কামছ টু ইণ্ডিয়া এণ্ড সিহঁতি এতিয়া আমাক প্ৰপাৰলি কলনাইজ কৰিব কেনেকৈ আমাক ইণ্ডিয়ানছবিলাকক মেনিপুলেট কৰে বেলেগ বেলেগ পলিচিজ আনি পেলাই তাৰ বিষয়ত আমি পঢ়িম আজি আমি ষ্টাৰ্ট কৰিম ফ্ৰম দি 1857 ৰিভল্ট আমি অলৰেডি পঢ়িছোঁ 1857 ৰিভল্টৰ কজেছ কি আছিলে তাৰ ছিগনিফিকেঞ্চ কি আছিলে হয়নে কেনেকৈ কি কাৰণে ৰিভল্টটো হৈছিল কেনেকৈ হৈছিল কি কি ইভেণ্টছ হৈছিল ৰিভল্টটো সেইখিনি আমি অলৰেডি আমাৰ আগৰ ক্লাছটোত কভাৰ কৰিছোঁ যোনে যোনে আগৰ ক্লাছটো চোৱা নাই প্লিজ চাই ল'বা ইটছ অলৰেডি আপলোডেড অন ইউটিউব চবে সেই ক্লাছটো এবাৰ চাই ল'বা চ' লেটছ নট ৱেষ্ট এনি টাইম লেটছ কণ্টিনিউ ফ্ৰম 1857 ৰিভল্ট তাৰ পিছত কি হৈছিলে লেটছ কণ্টিনিউ ফ্ৰম দি ইম্পেক্ট অফ দ্য ৰিভল্ট অফ 1857 ঠিক আছে তাতে তোমালোকে চাব পাৰা দ্য ইম্পেক্ট অফ দ্য ৰিভল্ট অফ 1857 ফাৰ্ষ্ট ইম্পেক্ট যোনটো চবতছে ডাঙৰ ইম্পেক্ট আছিল দেট ৱাজ দি এডমিনিষ্ট্ৰেশ্যন অফ ইণ্ডিয়া ৱাজ ট্ৰান্সফাৰ্ড ফ্ৰম দ্য ইষ্ট ইণ্ডিয়া কোম্পানী টু দ্য ব্ৰিটিছ ক্ৰাউন বেচিকলি কি হৈছিলে আফটাৰ দি ৰিভল্ট অফ 1857 কি হয় 1857ৰ যোনখিনি পলিচি লুপ হোলছ আছিল বেচিকলি আছিল বিকজ ইষ্ট ইণ্ডিয়া কোম্পানী অলপ এডমিনিষ্ট্ৰেশ্যনৰ কাম চম্ভালি আছিল এতিয়া কি কৰে ইষ্ট ইণ্ডিয়া কোম্পানী কমপ্লিটলি গুচাই পেলাই ব্ৰিটিছ ক্ৰাউনে ইণ্ডিয়াত পাৱাৰটো লয় এণ্ড বেচিকলি কুইনে এটা বস্তু আনিছিল যোনটোক আমি কওঁ দ্য কুইনছ প্ৰক্লেমেশ্যন মানে কুইন অফ ইংলেণ্ড ইজ নাও দি এম্প্ৰেছ অফ ইণ্ডিয়া এণ্ড কুইনে কিছুমান প্ৰমিচেছ কৰিছিলে ইণ্ডিয়ান মানুহখিনিক যোনটোক আমি কুইনছ প্ৰক্লেমেশ্যনছ বুলি কওঁ অ'কে কুইনছ প্ৰক্লেমেশ্যন বুলি কওঁ তাৰ লগত চাই গৈ থাকক The British monarch and her government were directly responsible for India and her subjects now. মানে কথাটো হ'ল কি যোনজন ব্ৰিটিছ ক্ৰাউন হয় ন দ্য ব্ৰিটিছ ক্ৰাউন ইজ নাও ডাইৰেক্টলি ৰেছপনচিবল দেৰ ইজ ন' ইণ্টাৰমিডিয়েৰী অৰ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী যোনটো আগতে আছিলে তো এতিয়া বেচিকেলি কি হ'ল 1857ৰ পিছত কুইনে ডাইৰেক্টলি পাৱাৰটো নিজৰ হাতত ল'লে এণ্ড বেচিকেলি বস্তুটো এনেকুৱা আছিলে কি ব্ৰিটিছে বুজি পালে কি যদি এতিয়া আমি ইণ্ডিয়াত ৰুল কৰিব আছে তে আমি ইণ্ডিয়াক বহুত টেকটিকেলি পলিটিকেলি ইণ্ডিয়াক হেণ্ডেল কৰিব লাগিব বিকজ যদি আমি সেনেকৈ হেণ্ডেল নকৰোঁ বহুত চেঞ্চিটিভ ৱেত ইণ্ডিয়াক হেণ্ডেল নকৰোঁ আৰু এটা ৰিভল্ট অফ 1857ৰ নিচিনা ইভেণ্ট যদি হৈ যায় তে ব্ৰিটিছ ৰুল ইণ্ডিয়াত ছাৰ্ভাইভ কৰিব বহুত টান হ'ব এণ্ড সেই বস্তুটো সিহঁতি বহুত ভালকৈ বুজি পাইছিলে অ'কে আই হোপ চবে জইন কৰিছে আমাক আই হোপ মানুহে জইন কৰিছে যিমানে জইন কৰিছে চেটৰ এটা লিখি দিব পাৰে অ'কে চ' বেচিকেলি এতিয়া চাই গৈ থাকক এই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এখনত মই আহি আছোঁ তাৰ আগতে মই এটা বস্তু ক'ব খুজিছোঁ কি কিছুমান প্ৰমিচেছ কুইনে আমাক কৈছিলে এণ্ড দ'জ ৱেৰ ন'ন এজ দ্য কুইনছ প্ৰক্লেমেশ্যনখন আছিল দ্য বেচিছ অফ দি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 বেচিকলি সেইটো আছিল দ্য কুইনছ মই লিখি দিছোঁ ইয়াতে দ্য কুইনছ প্ৰক্লেমেশ্যনছ কুইনছ প্ৰক্লেমেশ্যনছ আছিল কি কুইনে আমাক কিছুমান প্ৰমিচেছ কৰিছিলে হয়নে কিছুমান প্ৰমিচেছ কৰিছিলে সেই প্ৰমিচেছবোৰ বেচিকলি আছিলে কি তোমালোকে লিখি যাওক মই গৈ আছোঁ মুখেদি কি সেইবিলাক প্ৰমিচেছ আছিলে বেচিকলি ব্ৰিটিছে ইণ্ডিয়াত আৰু একো টেৰিটৰিয়েল এক্সপানশ্যন নকৰে অ'কে ব্ৰিটিছে ইণ্ডিয়াত আৰু একো টেৰিটৰিয়েল এক্সপানশ্যন নকৰে দিছ ৱাজ দ্য ফাৰ্ষ্ট প্ৰমিচ দেট ৱাজ মেড অলছ' প্ৰমিচ ৱাজ মেড দেট অল দ্য ব্ৰিটিছ ছাবজেক্টছ এজ ৱেল দ্য ইণ্ডিয়ান ছাবজেক্টছ চবকে ইকুৱেলি ট্ৰিট কৰিব কুইনে দ্য ব্ৰিটিছ শুড নাও ট্ৰিট এভৰি ওৱান ইকুৱেলি এইবিলাক খালী প্ৰমিচেছ আছিলে হা ফ'ল' কৰিছে নাই সেইটো আমি চাম পিছত ঠিক আছে অকল প্ৰমিচ কৰিছিলে তাৰ লগতে যিমানখিনি মানুহে নিজৰ এম্পায়াৰখিনি নিজৰ টেৰিটৰিখিনি লুজ কৰিছিলে টু দ্য ব্ৰিটিছ ডিউ টু ভেৰিয়াছ পলিচিজ ফৰ এক্সাম্পল দ্য ডক্ট্ৰিন অফ লেপছ আমি অলৰেডি চাইছোঁ যোনবিলাক নৱাব যে নিজৰ কিংডমছবিলাক লুজ কৰিছিলে সিহঁতেও সেই নিজৰ টেৰিটৰিজখিনি ঘূৰাই পাব অ'কে ত' দিছ ৱেৰ চাম অফ দি প্ৰক্লেমেশ্যনছ মেড বাই দ্য কুইন এণ্ড এই কুইনছ প্ৰক্লেমেশ্যনছখিনি বেচিকলি কি আছিল দে ৱেৰ নাথিং বাট প্ৰমিচেছ মেড বাই দ্য কুইন এতিয়া এই প্ৰমিচেছখিনিক এটা ল' বনাব লাগিব ন প্ৰমিচ কৰাটো এটা বেলেগ বস্তু প্ৰমিচখিনি ফুলফিল কৰাটো এটা বেলেগ বস্তু হয়নে নহয় এতিয়া এই প্ৰমিচেছখিনি আনিবৰ কাৰণে ইমপ্লিমেণ্ট কৰিবৰ কাৰণে আনিছিলে দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 a very important act
এতিয়া আমি এখনক গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট বুলি কিয় কওঁ আকৌ মই কৈ আছোঁ নামটো বহুত ইম্পৰ্টেণ্ট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট বুলি কিয় কওঁ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট বুলি এইটো কাৰণে কওঁ বিকজ এই এক্টখনে ইণ্ডিয়াত এটা ৰেছপনচিবল গভৰ্ণমেণ্ট আনিব ট্ৰাই কৰি আছিল না হোৱাট ইজ এ ৰেছপনচিবল গভৰ্ণমেণ্ট আই উইল এক্সপ্লেইন অ'কে ইণ্ডিয়াত এটা গভৰ্ণমেণ্ট প্ৰপাৰ পলিটিকেল ষ্ট্ৰাকচাৰ এটা এষ্টাব্লিছ কৰিব ট্ৰাই কৰি আছিলে এণ্ড দেট ইজ ৱাই ইট ইজ ন'ন এজ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট হেল্ল' আৰু মানুহে জইন কৰক আমাক Okay, now let's start with the Government of India Act. Government of India Act kon kyo important hoy keneke important hoy let's start with that. Okay, the first important bostu ki hol agote India power to kar hator asile etia lake India power to ami dekhisilu ki kar hator asile Governor General jono hator asile hoy ne Governor General jono hator asile etia he junto position hoy of the Governor General a single most person who was important he power to completely abolish kori dia gol etia duta post bonile বুজি যাওক দুটা পোষ্ট বনিছিলে এটা পোষ্ট বনিছিল লণ্ডনত যোনটোক আমি সেক্ৰেটাৰী অফ ষ্টেট বুলি কওঁ এণ্ড এজন মানুহ থাকিব ইণ্ডিয়াত থাকিব তেওঁক আমি ভাইচৰয় বুলি কওঁ এতিয়া এইটো কিয় হ'ল এইটো হোৱা মেইন কাৰণটো হ'ল বিকজ মনত কৰক আগতে কি আছিল দ্য প্ৰচেছ অফ চেণ্ট্ৰেলাইজেশ্যন মানে কি কলনি ইণ্ডিয়া ৱাজ অফিচিয়েলি এ কলনি হয়নে নহয় এতিয়া কি কৰিলে সিহঁতে এতিয়া ক'লে কি এতিয়া যদি ইষ্ট ইণ্ডিয়া কোম্পানী আছে সেইটো দ্যাট ইজ কমপ্লিটলি আউট অফ দ্য পিকচাৰ এতিয়া নাও দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট ইজ ডাইৰেক্টলি ৰেছপনচিবল ফৰ দ্য ছাবজেক্টছ ইন ইণ্ডিয়া বুজি পাই আছে মানে কুইন ডাইৰেক্টলি ৰেছপনচিবল হয় কুইনৰ ৰিপ্ৰেজেণ্টেটিভ কোন হ'ব কুইনৰ গোটেই পাৱাৰ্ছখিনি কুইনৰ হাতত আছে ৰাইট ব্ৰিটিছ গভৰ্ণমেণ্টখনৰ হাতত আছে তো সেই পাৱাৰ্ছখিনি চম্ভালিবৰ কাৰণে দুজন মানুহ আছিল কুইনৰ ৰিপ্ৰেজেণ্টেটিভ টু ইণ্ডিয়া হিচাপে আছিলে দ্য ভাইচৰয় এণ্ড কুইনৰ ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে আছিলে লণ্ডনত দ্য ছেক্ৰেটাৰী অফ ষ্টেট এয়া চাই গৈ থাকক প্ৰথম আছিল দ্য ছেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া হুইচ ৱাজ এ নিউ পজিশ্যন ইন লণ্ডন যোনে বনাইছিলে হুইচ আ মেম্বাৰ অফ দ্য ব্ৰিটিছ কেবিনেট ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে লণ্ডনত আছিলে দ্য ছেক্ৰেটাৰী অফ ষ্টেট এণ্ড কুইনক ৰিপ্ৰেজেণ্ট কৰিব ইণ্ডিয়াত আছিলে দ্য ভাইচৰয় ঠিক আছে এটা সেক্ৰেটাৰী অফ ষ্টেটৰ কেইটামান বস্তু আছে আপোনালোকে চাই লওক এটা এডভাইজাৰী কাউন্সিল আছিল অফ 15 মেম্বাৰ্ছ টু এছিষ্ট দ্য সেক্ৰেটাৰী এট লণ্ডন ঠিক আছে 8 আছিল এপইণ্টেড বাই দি ক্ৰাউন এণ্ড 7 ৱেৰ এপইণ্টেড বাই দি ইষ্ট ইণ্ডিয়া কোম্পানী ডাইৰেক্টৰ্ছ ঠিক আছে অ'কে তাৰ লগত আপুনি চাই লওক চাৰ্লছ উড Sir Charles Wood was made the first Secretary of State of India. এই নামটো বহুত ইম্পৰ্টেণ্ট হয় এইবিলাক প্ৰিলিমছ কুৱেশ্যনত আহে মেইনছত দিম আপোনালোকে জাষ্ট নামটো জানিবলৈ হ'ল ঠিক আছে এণ্ড দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া যোনটো পোষ্ট আছিল দেট ৱাজ কমপ্লিটলি এবলিছড গভৰ্ণৰ জেনেৰেল জেগাত এতিয়া আমি পালোঁ দ্য ভাইচৰয় ঠিক আছে এণ্ড আপোনালোকে চাই গৈ থাকক লৰ্ড কেনিং ৱাজ মেড দ্য ভাইচৰয় এণ্ড দ্য ভাইচৰয় ৱাজ দ্য ডাইৰেক্ট ৰিপ্ৰেজেণ্টেটিভ অফ দ্য কুইন টু ইণ্ডিয়া ঠিক আছে দ্য ভাইচৰয় ইন ইণ্ডিয়া ৱাজ টু বি এছিষ্টেড বাই আ এক্সিকিউটিভ কাউন্সিল আপোনালোকে আকৌ চাই গৈ থাকক এতিয়া ভাইচৰয়জনক কোনে এছিষ্ট কৰিব দেৰ ৱাজ আ এক্সিকিউটিভ কাউন্সিল টু এছিষ্ট দ্য ভাইচৰয় ইন মেকিং লজ এণ্ড ইমপ্লিমেণ্টিং লজ ইন ইণ্ডিয়া অ'কে এণ্ড চাই গৈ থাকক এণ্ড দ্য হেডছ অফ ভেৰিয়াছ ডিপাৰ্টমেণ্ট যোন অলছ' বেলেগ হেড হ'ব এণ্ড দে উইল বি দি ভাইচৰয়ছ অফিচিয়েল এডভাইজাৰ্ছ চ' বুজি পাইছে কি আছিলে এটা বহুত ইম্পৰ্টেণ্ট চেঞ্জ ভেৰি ইম্পৰ্টেণ্ট চেঞ্জ ৱাজ দেট কি যোনটো পজিশ্যন আছিল গভৰ্ণৰ জেনেৰেলৰ যোনটো পজিশ্যন আছিল সেইটোক এতিয়া গুচাই পেলাই এটা কুইনৰ ডাইৰেক্ট ৰিপ্ৰেজেণ্টেশ্যন টু ইণ্ডিয়া কুইনক ইণ্ডিয়াত কোনে ৰিপ্ৰেজেণ্ট কৰিব ভাইচৰয় কৰিব এণ্ড ইণ্ডিয়াক লণ্ডনত কোনে ৰিপ্ৰেজেণ্ট কৰিব দ্য ছেক্ৰেটাৰী অফ ষ্টেট কৰিব যোনজন কোন হয় ব্ৰিটিছ কেবিনেটৰ এজন মেম্বাৰ হয় অ'কে আই হোপ চবে বুজি পাইছে ইয়ালৈকে বুজি পাইছে অ'কে চব মানুহে বুজি পাইছে বেছি মানুহটো নাই অ'কে তাৰ লগতে এতিয়া আমি চাই গৈ থাকিম কিছুমান অলপ চেঞ্জেছ হৈছিলে এতিয়া ব্ৰিটিছে মই কি কৈছিলোঁ ব্ৰিটিছে বেচিকেলি বুজি পালে কি ইণ্ডিয়াত যদি এতিয়া সিহঁতি ৰুল কৰিব লাগিব ন সিহঁতি বহুত চেঞ্চিটিভলি ৰুল কৰিব লাগিব তাৰ কাৰণটো এইটো হয় বিকজ কি ইণ্ডিয়াত যদি এতিয়া সিহঁতি আগতে কি আছিল যোনটো ব্ৰিটিছৰ আৰ্মি আছিলে সেই আৰ্মিটোত বেছিভাগ কি আছিল ইণ্ডিয়ান চিপইজ আছিলে এণ্ড দেট ৱাজ দ্য ৰিজন সেইকাৰণে সিহঁতি যোনটো ৰিভল্ট হ'ল তাতে বহুত বেয়াকৈ সিহঁতক এটেক কৰিলে ইণ্ডিয়ান চিপইজবিলাকে তো ব্ৰিটিছে সেই ভুলটো নিজৰ শুধৰালে কেনেকৈ শুধৰালে সেইটো চাওক কি দি The European troops were increased and the Indian troops were reduced. Mane the number of European troops in the army was increased and Indian troops was decreased. Buji pale?
বেসিক্যালি কি কৰিলে বাট আপোনালোকে নম্বৰটো চাই এইটো নম্বৰ চাই পেলাই কনফিউজন হ'ব ঠিক আছে ইয়াতে লিখা আছে 45,000 to 65,000 ব্ৰিটিছৰ ট্ৰুপ আছিল 2,45,000 to 1,40,000 ইণ্ডিয়ান ট্ৰুপছ আছিল আপোনালোকে মোক ক'ব কি ইণ্ডিয়ান ট্ৰুপছ এটা বেছি আছিল কিন্তু যোনবিলাক কমাণ্ডাৰ্ছ আছিলে ন যোনটো ৰেচিঅ' আগৰ দিনত আছিলে সেইটো আৰু বেছি বেয়া আছিল ঠিক আছে এতিয়া সিহঁতি ইউৰোপিয়ান ট্ৰুপছৰ নম্বৰটো অলপমান বঢ়ালে আৰু ইণ্ডিয়ান ট্ৰুপছৰ নম্বৰটো আৰু অলপ কমালে ঠিক আছে সেইটো চাই গৈ থাকক ঠিক আছে এটা সেইটো এটা বহুত ডাঙৰ ষ্টেপ এইটো কাৰণে আছিল বিকজ ব্ৰিটিছে বুজি পালে কি ইণ্ডিয়াত এতিয়া আমি যদি ৰুল কৰিব লাগে বহুত চেঞ্চিটিভলি ৰুল কৰিব লাগিব আমি যদি সিহঁতৰ ৰিলিজিয়াছ বিলিফৰ ওপৰত কিবা এটাক কৰোঁ আমি যদি সিহঁতৰ টেৰিটৰিজবিলাক কেপচাৰ কৰিব ট্ৰাই কৰোঁ ডাইৰেক্টলি মানুহখিনি আমাৰ এগেইনষ্টত ৰিভল্ট কৰিব এণ্ড মানুহখিনি যদি আমাৰ এগেইনষ্টত ৰিভল্ট কৰে ইণ্ডিয়াত নিজৰ পাৱাৰ এষ্টাব্লিছ কৰি ৰখা বহুত টান হ'ব ইয়াতে মই আপোনালোকক এটা কুৱেশ্যন সুধোঁ কুৱেশ্যনটো হ'ল কি মই আপোনালোকক এটা কুৱেশ্যন সুধিছিলোঁ লাষ্ট ক্লাছত কি 1857 যোনটো ৰিভল্ট হয় সেই ৰিভল্টটো অকল এটা কিছুমান পাৰ্টিকুলাৰ জেগাত কনচেনট্ৰেটেড আছিলে উইচ ৱেৰ দ্য প্লেচেছ দিল্লী ইউ পি বিহাৰ এণ্ড বেংগল অ'কে তো সেইটো মুভমেণ্টে অলমষ্ট ব্ৰিটিছ ৰুলক ইণ্ডিয়াৰ পৰা আঁতৰাই পেলায় তো কোনটো বস্তু এনেকুৱা হৈছিলে যে বাকী তাৰপিছত জেগা আমি দেখা পাওঁ বহুত মাছ ইণ্ডিয়া অল ইণ্ডিয়া মুভমেণ্টছ হৈছিলে হয়নে অল ইণ্ডিয়া মুভমেণ্টছবিলাক যেতিয়া হৈছিলে তেতিয়া কিয় আমি দেখা নাপাওঁ কি ব্ৰিটিছৰ পাৱাৰটো আমি অলপো হিলাবই নোৱাৰোঁ কিয় নোৱাৰিলোঁ আমি হিলাব এণ্ড এই 1857 ৰিভল্টটোত কি হৈছিলে এনেকুৱা যে এই মুভমেণ্ট আমি গোটেই অল ইণ্ডিয়া এটা হেৰি আমি হিলাই থৈ দিছিলোঁ কি আছিলে মেইন পইণ্টটো আপোনালোকে যদি পাৰে মোক কমেণ্টত কওক ঠিক আছে আপোনালোকে যদি পাৰে মোক কমেণ্টত কওক Give me just 1 second. Okay, তো এতিয়া আমি দেখা পাওঁ আফটাৰ দ্য 1857 ৰিভল্ট আফটাৰ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 আমি তাৰপিছত এটা বস্তু দেখা পাওঁ আৰু নতুন এক্ট এখন পাব্লিছ কৰিছিলে যোনখনক আমি কওঁ দি ইণ্ডিয়ান কাউন্সিলছ এক্ট এতিয়া এইখন কিয় পাব্লিছ কৰিছিলে আপোনালোকে বুজি গৈ থাকক ঠিক আছে এইখনক আমি কওঁ দি ইণ্ডিয়ান কাউন্সিলছ এক্ট এতিয়া ইণ্ডিয়ান কাউন্সিল এক্ট বুলি কিয় কওঁ আমি প্ৰথম বুজক কি 1857 ৰিভল্ট জেগা হ'ল মই কি ক'লোঁ ব্ৰিটিছে বুজি পালে কি ইণ্ডিয়াক আমি বহুত চেঞ্চিটিভলি ডিল কৰিব লাগিব যদি আমি সিহঁতৰ লগত বেছি ৰাফ হওঁ সিহঁতি আমাৰ এগেইনষ্টত ৰিভল্ট কৰিব অ'কে তো বেচিকলি আফটাৰ দ্য ব্ৰিটিছে যে ইণ্ডিয়াখন আকৌ উইন বেক কৰিব পাৰিছিলে মানে সিহঁতি ৰিভল্টটো ক্ৰাছ কৰিব পাৰিছিল তাৰ মেইন কাৰণটো এটাই আছিল কি যোনটো আপাৰ ছেকশ্যন অফ দি ছ'চাইটি আছে যোনবিলাক নৱাবছ আছে যোনবিলাক কিংছ আছে সিহঁতি কাৰ ছাইড লৈছিলে সিহঁতি ব্ৰিটিছৰ ছাইড লৈছিলে ব্ৰিটিছে এই বস্তুটো বুজি পাইছিল কি ইণ্ডিয়ান ছ'চাইটিটোৰ মাজত এটা ডিভাইড আছে বুজি আছে আপোনালোকে এটা ডিভাইড আছে তো সেই ডিভাইডটো সিহঁতি এক্সপ্লইট কৰিব বুজি পাইছিলে কি এতিয়া আমি কি কৰিব লাগিব সিহঁতি কিছুমান প্ৰমিচেছ কৰিছিল ৰাইট কিংছখিনি সিহঁতৰ ছাপৰ্ট কিয় লৈছিলে ব্ৰিটিছে সিহঁতক কিছুমান প্ৰমিচেছ কৰিছিলে কি আপোনালোকৰ টেৰিটৰিজবিলাক আমি ঘূৰাই দিম আপোনালোকক আমি পাৱাৰ দিম বুজি আছে সেইটোৰ কাৰণে যোনবিলাক নৱাবছ আছিল যোনবিলাক কিংছ আছিল যোনবিলাক আপাৰ ছেকশ্যন অফ দি ছ'চাইটি আছিল সিহঁতি ছাপৰ্ট কৰিছিলে ব্ৰিটিছক সেইখিনি সময়ত তো সিহঁতি যে এই বস্তুবিলাক যেতিয়া তাৰপিছত যেতিয়া ৰিভল্টটো শেষ হ'ল ব্ৰিটিছ আকৌ পাৱাৰত আহিলে তো সেই যোনখিনি মানুহ আছিল দি আপাৰ ছেকশ্যন অফ দি ছ'চাইটি দে ষ্টাৰ্টেড ডিমাণ্ডিং কি ইণ্ডিয়াত যে আপোনালোকে এখন গভৰ্ণমেণ্ট বনাব ট্ৰাই কৰি আছে গভৰ্ণমেণ্টখনৰ যেতিয়া আপোনালোকে বনাব আমাকো তাৰ পাৰ্ট বনাওক বুজি আছে আমাকো তাৰ পাৰ্ট বনাওক এতিয়া ইণ্ডিয়াৰ কাৰণে যেতিয়া আপোনালোকে ল বনাব তাতে ইণ্ডিয়ানছ শুড অলছ' বি আ পাৰ্ট অফ দ'জ মিটিংছ অৰ পাৰ্ট অফ দ্য প্ৰচেছ বুজি পাইছে কোনখিনি মানুহ পাৰ্ট হ'ব নট দ্য লোৱাৰ ছেকশ্যন অফ দ্য ছ'চাইটি দি আপাৰ ছেকশ্যন অফ দ্য ছ'চাইটি দ্য নৱাবছ বুজি আছে দ্য কিংছ অৰ দি জমিনদাৰ্ছ যোনবিলাক ডাঙৰ মানুহ আছিলে দি আপাৰ ছেকশ্যন অফ দ্য ছ'চাইটি সিহঁতি ক'লে কি আমাকো ইনক্লুড কৰক বুজি আছে ইন দ্য ল মেকিং প্ৰচেছ এণ্ড দিছ ইজ ৱাই টু ইনক্লুড ইণ্ডিয়ানছ ইন দ্য ল মেকিং প্ৰচেছ আনিছিলে দ্য ইণ্ডিয়ান কাউন্সিলছ এক্ট বুজি আছে সেইকাৰণে আমি সিহঁতক কওঁ দি ইণ্ডিয়ান কাউন্সিল এক্ট ইণ্ডিয়াৰ মানুহবিলাক নাও গট এক্সপ'জাৰ টু দ্য ল মেকিং প্ৰচেছ দিছ ৱাজ দ্য ফাৰ্ষ্ট ষ্টেপ ৱেৰ ইণ্ডিয়ানছ ৱেৰ ইনভলভড ইন দ্য ল মেকিং প্ৰচেছ চাই গৈ থাকোঁ ঠিক আছে
চাই গৈ থাকক কি হৈছিলে প্ৰথম ইণ্ডিয়ান কাউন্সিল এক্টত এটা বহুত ইম্পৰ্টেণ্ট বস্তু হৈছিল কি মেম্বাৰ্ছ অফ দ্য ভাইচৰয়ছ এক্সিকিউটিভ কাউন্সিল ৱেৰ ইনক্ৰিজড ফ্ৰম 4 to 5 প্ৰথম কথাটো যি কৰিছিলে সেইটোৱে কি যোনটো ভাইচৰয়ৰ যোনটো এক্সিকিউটিভ কাউন্সিল আছিল ভাইচৰয়ৰ এতিয়াও লেজিছলেটিভ কাউন্সিল নাইয়ে দেই মন কৰি গৈ থাকক এতিয়াও এটা কি আছে এক্সিকিউটিভ কাউন্সিল আছে তাতে 4জন ভাইচৰয় যদি মই লিখোঁ ভাইচৰয়ৰ দুটা কাউন্সিল এটা লেজিছলেটিভ হ'ব লাগে এতিয়ালৈকে হোৱাই নাই এটা এক্সিকিউটিভ কাউন্সিল আছে ৰাইট এক্সিকিউটিভ কাউন্সিল আছে এণ্ড তাতে এতিয়া 4জনৰ পৰা 5জন মানুহ আহি গ'ল অল টোটেল তো এতিয়া 5জন মানুহ বাঢ়ি গ'ল তাৰ লগতে ভাইচৰয় কুড ডেলিগেট ডিপাৰ্টমেণ্টছ টু দি এক্সিকিউটিভ মেম্বাৰ্ছ মানে কি কৰিব আজিকালি দিনত যেনেকৈ পৰ্টফলিঅ' চিষ্টেম আছে যেনেকৈ আজিকালি যোনবিলাক আমাৰ কাউন্সিল অফ মিনিষ্টাৰ্ছ হয় আফটাৰ দে কাম ইন টু পাৱাৰ সিহঁতক বেলেগ বেলেগ ডিপাৰ্টমেণ্ট হেড কৰিব দিয়া হয় হয়নে এখন কোম্পানীটো জেগা এজন মানুহ সোমায় বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ বেলেগ বেলেগ হেড থাকে ৰাইট ডেট ইজ নাথিং বাট ডেট ইজ অলছ' নোন এজ দ্য পৰ্টফলিঅ' চিষ্টেম এজন মানুহে কোনটো কোম্পানী বা কোনটো এছপেক্ট চম্ভালিব বুজি আছে সেই বস্তুটো কোনে দিব পাৰিছিলে ভাইচৰয় দিব পাৰিছিলে এক্সিকিউটিভ মেম্বাৰ্ছ মানে 5জন মানুহ আছে 5জনে বেলেগ বেলেগ ধৰণৰ পৰ্টফলিঅ' হোল্ড কৰিব পাৰিব লগতে চাই গৈ থাকোঁ দ্য ভাইচৰয় ৱাজ অলছ' এম্পাৱাৰ্ড টু এপইণ্ট এডিশ্যনেল 6 to 12 মেম্বাৰ্ছ ইন আ লেজিছলেটিভ কাউন্সিল মানে কি কৰিলে এতিয়া আগতে যেনেকৈ গভৰ্ণৰ জেনেৰেলজনক আমি পাৱাৰ দিছিলোঁ লেজিছলেটিভ কাউন্সিল বনাবৰ কাৰণে এতিয়া আমি ভাইচৰয়ক পাৱাৰ দিছোঁ এটা লেজিছলেটিভ কাউন্সিল বনাবৰ কাৰণে এটা ভাইচৰয়ক আমি এটা পাৱাৰ দিলোঁ এটা লেজিছলেটিভ কাউন্সিল বনাবৰ কাৰণে যোনে কি কৰিব অকল লজ বনাব ঠিক আছে তাতে কেইজন মেম্বাৰ্ছ থাকিব 6 to 12 মেম্বাৰ্ছ থাকিব ঠাই গৈ থাকক 6 to 12 মেম্বাৰ্ছ থাকিব ইন দ্য লেজিছলেটিভ কাউন্সিল যোনটো ভাইচৰয়ে বনাব বাট মই কি কৈছিলোঁ এই এক্টখন আনিছিলে এইটো কাৰণে যাতে ইণ্ডিয়ানছ আৰ অলছ' পাৰ্ট অফ দ্য ল মেকিং প্ৰচেছ তো কি হ'ব এই 6 যে 12জন মানুহ থাকিব ছাপ'জ কৰক 6জন থাকক ছাপ'জ কৰক 6জন থাকে এই 6জনৰ পৰা হাফ মানে যিমানজন মানুহ থাকে ধৰক 6জন আছে বা 12জন আছে ফৰ এক্সাম্পল 50% অফ দ্য মেম্বাৰ্ছ শুড বি ইণ্ডিয়ান মানে 6জন থাকে বা 12জন থাকে ডাজন্ট মেটাৰ যিমানজনে থাকে তাৰ আধা ইণ্ডিয়ান হ'ব লাগিব মানে যদি 6জন থাকে 3জন ইণ্ডিয়ান হ'ব লাগিব যদি 12জন থাকে 6জন ইণ্ডিয়ান হ'ব লাগিব বুজি আছে 50% অফ দ্য মেম্বাৰ্ছ অফ দ্য লেজিছলেটিভ কাউন্সিল শুড বি ইণ্ডিয়ানছ এণ্ড এইটোৱে আছিল দি ইণ্ডিয়ান কাউন্সিল এক্ট বুজি পাই গৈ আছে চাই গৈ থাকক ফাৰ্ষ্ট টাইম দ্য ইনক্লুজন অফ ইণ্ডিয়ানছ ইন দ্য লেজিছলেটিভ কাউন্সিল মই কি ক'লোঁ লেজিছলেটিভ কাউন্সিলৰ যিমানে মেম্বাৰ্ছ থাকক তাৰ 50% সদায় ইণ্ডিয়ানছ হ'ব লাগিব আপোনালোকে বুজি আছে যদি এটা থামছ আপ এটা দি দিয়ক ৰ'ব এক ছেকেণ্ড কুৱেশ্যন আহিছে মই অলপ চাই লওঁ এটাকে শ্ৰীমন্ত কৌৰ ইউনিটি অফ হিন্দু মুছলিম অ'কে চ' হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন গভৰ্ণৰ জেনেৰেল এণ্ড ভাইচৰয় মই সেইটোৱে বুজাই গ'লোঁ গভৰ্ণৰ জেনেৰেল আৰু ভাইচৰয় মই বুজাই আছোঁ গভৰ্ণৰ জেনেৰেলজন আগতে আছিল যোনজন আছিল চেণ্ট্ৰেলাইজেশ্যন অফ মেইন পাৱাৰ এতিয়া কি হ'ল এতিয়া গভৰ্ণৰ জেনেৰেলৰ যোনটো পষ্ট হয় সেইটো কমপ্লিটলি গুচাই দিলে ঠিক আছে গভৰ্ণৰ জেনেৰেলৰ পষ্টটো কমপ্লিটলি গুচাই দিলে এণ্ড দুটা নতুন পষ্ট বনালে এতিয়া বেচিকলি বুজক কি হ'ল আফটাৰ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 ৱাজ ইন পাৱাৰ আমাৰ যোনটো ইষ্ট ইণ্ডিয়া কোম্পানী আছে সেইটোতো কমপ্লিটলি পাৱাৰৰ পৰা গুচি গ'ল গোটেইখিনি পাৱাৰ এতিয়া কাৰ হাতত আছে কুইনৰ হাতত আছে তো কুইনক ইণ্ডিয়াত কোনে ৰিপ্ৰেজেণ্ট কৰিব কুইনক ইণ্ডিয়াত ৰিপ্ৰেজেণ্ট কৰিব ভাইচৰয়জনে এণ্ড ইণ্ডিয়াখনক লণ্ডনত কোনে ৰিপ্ৰেজেণ্ট কৰিব ছেক্ৰেটাৰী অফ ষ্টেটজনে ৰিপ্ৰেজেণ্ট কৰিব বুজি পালে দিছ ইজ দ্য ডিফাৰেঞ্চ বিটুইন দ্য গভৰ্ণৰ জেনেৰেল এণ্ড দ্য ভাইচৰয় অ'কে No unity among leaders, ex-moderates and extremists, difference in philosophies. Bhagat Singh and Bose followed very violent British fighters who radicalized leaders with the partition of Bengal. এইখিনিত মই আহি আছোঁ ঠিক আছে এইখিনিত মই আহি আছোঁ 1857 ৰিভল্ট আ ভাইলেণ্ট ৰিভল্ট ভেৰি গুড ভাইলেণ্ট ৰিভল্ট আছিলে বহুত ভাল কথা এইটো আমি ডিছকাছ কৰিম ঠিক আছে আইল কাম টু ডেট আমি ডিছকাছ কৰিম কি 1857 ৰিভল্ট এটা ভাইলেণ্ট ৰিভল্ট হোৱাৰ কাৰণে দিছ ৱাজ ভেৰি ছাকচেছফুল তাৰপিছত যিমানবোৰ ৰিভল্ট হয় সেইবোৰ বহুত কি বুলি কয় সেইবিলাক এটা ভাইলেণ্ট নাছিল সেইবিলাক নন ভাইলেণ্ট ৰিভল্ট আছিলে ডেট ইজ দ্য ডিফাৰেঞ্চ অ'কে ভেৰি গুড কুইন চাইকিয়া ভেৰি গুড চাই গৈ থাকক এতিয়া লেজিছলেটিভ কাউন্সিলটো কি আছিল চাই গৈ থাকক ঠিক আছে তাৰ লগতে চাই গৈ থাকক ফাৰ্ষ্ট ইণ্ডিয়ানছ টু বি এপইণ্টেড মই কি কৈছিলোঁ যোনটো লেজিছলেটিভ কাউন্সিল আছিল লেজিছলেটিভ কাউন্সিলটো আধা মেম্বাৰ্ছ ইণ্ডিয়ান হ'ব লাগিব তো মই কি কৈছিলোঁ 6জন মেম্বাৰ থাকিলে 3জন ইণ্ডিয়ান হ'ব লাগিব প্ৰথম 3জন ইণ্ডিয়ান মেম্বাৰ কোন বনিছিলে দে ৱেৰ দ্য মহাৰাজা অফ পাটিয়ালা দ্য ৰাজা অফ বানাৰস এণ্ড ছাৰ দিনকাৰ ৰাও 3জন ইণ্ডিয়ান বনিছিল ফৰ দ্য ফাৰ্ষ্ট টাইম দ্য মেম্বাৰ অফ দ্য লেজিছলেটিভ কাউন্সিল এতিয়া বুজি গৈ থাকক এতিয়া লেজিছলেটিভ কাউন্সিলটোৰ কাম কি হ'ব দ্য লেজিছলেটিভ কাউন্সিলটোৰ কাম হ'ব ষ্ট্ৰিক্টলি লিমিটেড টু মেকিং লেজিছলেশ্যন মানে সিহঁতি অকল লজ বনাব পাৰিব ইমপ্লিমেণ্ট কৰা কাম কাৰ এক্সিকিউটিভ কাউন্সিলৰ আজিকালি বস্তুটো কেনেকুৱা আজিকালি বস্তুটো উল্টা বুজি পাই আছে আজিকালি লেজিছলেচাৰৰ বেছি পাৱাৰ আছে কম্পেয়াৰ্ড টু দি এক্সিকিউটিভ মানে আজিকালি কি আছে আজিকালি লেজিছলেটিভ সুপ্ৰিমেচি আছে আগতে কি আছিলে এক্সিকিউটিভ সুপ্ৰিমেচি আছে কিয় আছে এক্সিকিউটিভ সুপ্ৰিমেচি মই বুজাই দি আছোঁ আগতে দে ৱেৰ ফৰবিডেন ফ্ৰম ইণ্টাৰফেয়াৰিং ইন দ্য মেটাৰ্ছ অফ দি এক্সিকিউটিভ কাউন্সিল মানে লেজিছলেটিভ কাউন্সিলখিনি যোনখিনি মানুহ আছে ন সিহঁতি লজ বনাব ৰাইট দে উইল মেক লজ
বাট দেন ল বনাই পেলাই সিহঁতে এক্সিকিউটিভ কাউন্সিলৰ মেম্বাৰ্ছখিনিক দি দিব এতিয়া এক্সিকিউটিভ কাউন্সিলৰ মেম্বাৰ্ছখিনিয়ে লখিনি ফ'ল' কৰে নকৰে ইমপ্লিমেণ্ট কৰে নকৰে সেইটো সিহঁতৰ কথা লেজিছলেটিভ কাউন্সিল কেনট ইণ্টাৰফেৰেঞ্চে কি আপোনালোকে লটো ফ'ল' কৰক দে ডোণ্ট হেভ দেট পাৱাৰ বুজি পাই গৈ আছে মানে কি মানে ইন আদাৰ ৱৰ্ডছ আমি কেতিয়াও পাৱাৰ আমাৰ হাতত পোৱাই নাছিলোঁ বিকজ দে কুড নট ইণ্টাৰফেয়াৰ ইন মেটাৰ্ছ অফ দি এক্সিকিউটিভ কাউন্সিল আমি ল বনাই কি লাভ হ'ব সেই যদি এক্সিকিউটিভ কাউন্সিলৰ মানুহখিনিয়ে কেতিয়াও ল ফ'ল'ই নকৰে এক্সিকিউটিভ কাউন্সিলৰ মানুহখিনি কোন হয় কমপ্লিটলি ব্ৰিটিছৰ মানুহ হয় বুজি আছে তো সেইটো কাৰণে একো লাভ নহৈছিলে বস্তুটো তাৰ লগত চাই গৈ থাকক দে ডিড নট পজেছ দ্য পাৱাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যন এণ্ড ফাইনেন্স A very important point, a very important point. British আমাক কৈছিলে কি আপোনালোকক কি লাগে ইণ্ডিয়ানছখিনি কি লাগে ইণ্ডিয়ানছখিনি ক'লে কি আমাক পাৱাৰ লাগে আমাক পাৰ্ট হ'ব লাগে ল মেকিং প্ৰচেছৰ ব্ৰিটিছে ক'লে ঠিক আছে আমি আপোনালোকক পাৰ্ট বনাই আছোঁ আমাৰ প্ৰচেছৰ আমি পাৰ্ট বনাই আছোঁ বাট আপোনালোকে এডমিনিষ্ট্ৰেশ্যন আৰু ফাইনেন্স ৰিলেটেড যোনবিলাক লজ হয় ন সেইবোৰ বনাবই নোৱাৰিব বুজি আছে মানে সিহঁতি বেচিকলি আমাৰ লগত খেলি আছিলে বিকজ যদি আমি এডমিনিষ্ট্ৰেশ্যন আৰু ফাইনেন্সৰ লজখিনি বনাবই নোৱাৰোঁ লাভ কি আছে আমি তাতে বহি পেলাই আমি বহি কি কৰিম তাতে হয়নে নহয় আমি এনে টেবুলত বহিব গৈ আছোঁ নেকি টেবুলতো বহিব বেকাৰ যোৱা নাই ন আমি তাতে বহি কি কৰিম বহি যদি আমি এডমিনিষ্ট্ৰেশ্যন আৰু ফাইনেন্সিয়েল পাৱাৰ্ছ মানে কি বেচিকলি দ্য বাজেট হয়নে নহয় আমাৰ মেইন দুটা এছপেক্ট এটা ল মেকিঙৰ মেইন দুটা এছপেক্ট কি থাকে ফাইনেন্স আৰু এডমিনিষ্ট্ৰেশ্যন হয়নে নহয় এতিয়া যদি আমি তাতেই পাৰ্ট ল'ব নোৱাৰোঁ তে আমি তাতে বহি কি কৰিম আমি তাতে বহি কি ঘাঁহ কাটিম নেকি হয়নে নহয় আমি তাতে বহি কি কৰিম আমি তাতে বহাৰ একো লাভেই নাই বুজি পালে তো ব্ৰিটিছে জাষ্ট আমাৰ লগত খেলি আছিল দে ৱেৰ জাষ্ট মেনিপুলেটিং আছ এণ্ড দে ৱেৰ ডুইং নাথিং এলছ বুজি পাই আছে তো সিহঁতি জাষ্ট নামত আমাক পাৱাৰ দি আছে সিহঁতি কৈছিলে কি আপোনালোক আহক আমাৰ লগত বহক বহি কি কৰিম হে আপোনালোকে আমাক একো পাৱাৰ দিয়াই নাই আমাৰ হাতত বুজি আছে তো সিহঁতি আমাৰ লগত জাষ্ট খেলি আছিলে বিকজ দে ৱেৰ নট গিভেন দ্য পাৱাৰ্ছ অফ এডমিনিষ্ট্ৰেশ্যন এণ্ড ফাইনেন্স বুজি পালে অলছ' তাৰ লগতে কি এই লেজিছলেটিভ কাউন্সিল যোনটো আছিলে এষ্টাব্লিছ ইন দ্য প্ৰভিন্সেছ অলছ' মানে কি হয় এইটো এটা বস্তু এটা ইম্পৰ্টেণ্ট বস্তু বুজি লওক যদি মই ইণ্ডিয়া মেপ এখন পটককৈ আঁকি লৈছোঁ ৰ'ব আগতে কি হৈছিলে যে 1773 ৰেগুলেটিং এক্টখন পাছ হৈছিলে ন 1773 যে ৰেগুলেটিং এক্টখন পাছ হৈছিলে তেতিয়া মই কি কৈছিলোঁ দ্য পাৱাৰ্ছ অফ দ্য লেজিছলেটিভ পাৱাৰ্ছ অফ দ্য গভৰ্ণৰ্ছ অফ দ্য ডিফাৰেণ্ট লেজিছলেটিভ কাউন্সিল মানে ইয়াতে তিনিটা পাৱাৰ হেড আছিলে হয়নে এটা আছিল বম্বে এটা আছিল মাদ্ৰাছ এটা আছিল বেংগল তিনিজন গভৰ্ণৰৰ পাৱাৰ লৈ পেলাই কাক দি দিয়া হৈছিল গভৰ্ণৰ জেনেৰেল অফ বেংগলক দি দিয়া হৈছিলে হয়নে এতিয়া কি হ'ল আফটাৰ দ্য ইণ্ডিয়ান কাউন্সিল এক্টৰ সময়ত কি হ'ল এই যোনবিলাক লেজিছলেটিভ পাৱাৰ্ছ লৈ লৈছিলে ন এইবিলাক আকৌ ঘূৰাই দিব ধৰিলে বুজি আছে এইবিলাক আকৌ ঘূৰাই দিব ধৰিলে দে ষ্টাৰ্টেড ৰিটাৰ্ণিং দ্য লেজিছলেটিভ পাৱাৰ্ছ টু দ্য ৰেচপেক্টিভ গভৰ্ণৰ্ছ কিয় ঘূৰাই দিব ধৰিলে আপুনি ক'ব কি মই তেতিয়া কি কৈছিলোঁ যে ইণ্ডিয়াখন এখন কলনি বনি গৈছিল ৰাইট বিকজ চেণ্ট্ৰেলাইজেশ্যন হৈ গৈছিলে এতিয়া আপোনালোকে মোক কুৱেশ্যন সুধিব পাৰে কি ছাৰ এতিয়া কি ইণ্ডিয়াখন কলনি হৈ থকা নাই নেকি ইণ্ডিয়াখন কলনি হৈ আছে বাট দেৰ ইজ এ ডিফাৰেঞ্চ এতিয়া গোটেই ইণ্ডিয়াৰ পাৱাৰ এজন মানুহৰ হাতত এতিয়াও আছে কেনেকৈ আছে আপোনালোকে মোক কওক কাৰণ কুইনৰ হাতত এতিয়াও ইণ্ডিয়াৰ গোটেই পাৱাৰ্ছখিনি আছে বুজি আছে এতিয়াও চেণ্ট্ৰেলাইজেশ্যনেই হৈ আছে বাট এটা বেলেগ ধৰণে হৈ আছে বুজি পাই আছেনে আই হোপ চবে বুজি পাইছে এইবিলাক বস্তু মানুহে নৰ্মেলি কনফিউজ খায় ঠিক আছে আপোনালোকে যদি বুজি পোৱা নাই মোক সোধক মই আৰু এবাৰ ৰিপিট কৰি দিম লাগিলে ইণ্ডিয়ান হিষ্ট্ৰী কনচেপ্ট ৱাইজ ক্লাছ কৰাই দিব কনচেপ্ট ৱাইজে ক্লাছ কৰাই আছোঁ তোমালোকে জাষ্ট জইন কৰি থাকা চাই গৈ থাকা তোমালোকে কনচেপ্টুৱেলি বুজিবা কি কিয় ইমান কনচেপ্টুৱেলি বস্তুবিলাক কেনেকৈ লিখা আজি ক্লাছটো বহুত ইণ্টাৰেষ্টিং হ'ব অলপ দীঘল হ'ব পাৰে বেয়া নাপাব অলপ দীঘল হ'ব পাৰে থাকক মোৰ লগত কনচেপ্টুৱেলি মই আপোনালোকক বুজাম কি কেনেকৈ বস্তুবোৰ লিংক খাই থাকে চব ব্ৰিটিছে আমাৰ লগত আমাক কেনেকৈ মেনিপুলেট কৰি আছিল অলপ অলপ সৰু সৰু বস্তু দি পেলাই ঠিক আছে অ'কে মোৰ লগত থাকক আপোনালোকে মোক কৈ গৈ থাকিব আপোনালোকে বুজি পাই আছে নাই কনচেপ্টুৱেলি ইণ্ডিয়াখনক কেনেকৈ ব্ৰিটিছবিলাকে মেনিপুলেট কৰি আছে মই এনেই নকওঁ ব্ৰিটিছবিলাক বহুত চালাক আছিল বুলি ঠিক আছে আপোনালোকক বুজাই গৈ আছোঁ দেখিলে আপোনালোকে কেনেকৈ খেল খেলিলে আমাৰ লগত সিহঁতি আমাক ক'লে কি আপোনালোক আহক আমি আপোনালোকক পাৱাৰ্ছ দিম লেজিছলেটিভ পাৱাৰ্ছ দিম বাট কি পাৱাৰ্ছ দিলে আমাক একোৱেই নিদিলে বুজি আছে তো কেনেকৈ নিদিলে বিকজ সিহঁতি আমাক একো এডমিনিষ্ট্ৰেশ্যনৰ পাৱাৰ্ছ দিলে নাহি সিহঁতি আমাক ফাইনেন্সিয়েল পাৱাৰ্ছ দিলে নাহি সিহঁতি আমাক এইটো পাৱাৰ্ছ দিলে কি আমি এক্সিকিউটিভৰ মেটাৰ্ছত ইনভলভ হ'ব পাৰোঁ তো আমি একো পাৱাৰ্ছ পোৱাই নাই বুজি আছে এণ্ড জাষ্ট নাম দেখাবৰ কাৰণে জাষ্ট নামৰ কাৰণে সিহঁতে কি কৰিলে এই লেজিছলেটিভ পাৱাৰ্ছবিলাক ঘূৰাই দিব ধৰিলে বিকজ এতিয়াও ইণ্ডিয়াখন এখন কলনিয়ে হৈ আছে টেকনিকেলি নাও ইণ্ডিয়া ইজ অলছ' কলনি বিকজ গোটেই পাৱাৰ্ছ কাৰ হাতত আছে কুইনৰ হাতত আছে বুজি আছেনে চ' বুজি আছে যিমানে বুজি আছে এটা লাইক এটা দি দিয়ক এটা কমেণ্ট এটা দি দিয়ক লাইক এটা দি দিয়ক ইয়ালৈকে বুজি আছেনে নাই ইয়ালৈকে বুজি আছেনে নাই এটা লাইক এটা দি দিয়ক মই চাই আছোঁ কাৰোবাৰ কিবা ডাউট আছে এতিয়াই সোধক মই চাই আছোঁ ফোনটো
Okay, moving on, তাৰ লগতে এটা বস্তু চাওক, Viceroy was also given the power to create new provinces, divide any provinces or alter any provinces. এইবিলাক সব 1961 এক্টৰ পাৰ্টে হয়, সৰু সৰু পইণ্টছ আপোনালোকে নোট কৰি যাব, and also given the power to appoint legislative lieutenant governors in provinces. যোনবিলাক মই ক'লো এতিয়া নতুন নতুন provinces বনাব পাৰে ভাইচৰয়জনে, and এই provinceখনক চম্ভালিব কোনে, লেফটেনেণ্ট গভৰ্ণৰজনে চম্ভালিব, যোনজনকো কোনে এপইণ্ট কৰিব, ভাইচৰয়জনে এপইণ্ট কৰিব। এতিয়া ভাইচৰয়জনৰ হাতত আপোনালোকে ক'ব পাৰে কি ভাইচৰয়জনৰ হাতত ইমান পাৱাৰ কেনেকৈ আছে, বিকজ দ্য ভাইচৰয় ইজ আ ডাইৰেক্ট ৰিপ্ৰেজেণ্টেশ্যন অফ দি ব্ৰিটিছ ক্ৰাউন, বুজি আছে? Viceroy is a direct representation of the British Crown. ঠিক আছে, তাৰ লগত এতিয়া চাই গৈ থাকক কি হয়। এতিয়া এজন বহুত ইম্পৰ্টেণ্ট ভাইচৰয় আমাৰ কাৰণে হয় লৰ্ড কেনিং। ঠিক আছে, লৰ্ড কেনিং ইজ এ ভেৰি ইম্পৰ্টেণ্ট ভাইচৰয়। লৰ্ড কেনিঙৰ কথা কিছুমান পইণ্টছ আপোনালোকে পটাপট নোট কৰি লওক। হি ৱাজ দ্য লাষ্ট গভৰ্ণৰ জেনেৰেল এণ্ড দ্য ফাৰ্ষ্ট ভাইচৰয়। টাইমটো পিৰিয়ডটো চাওক, 1856 to 1862, মানে 1857 হৈছিলে দ্য ৰিভল্ট, এণ্ড 1858 গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টত তেওঁ বনি গৈছিলে দ্য ফাৰ্ষ্ট ভাইচৰয়। ঠিক আছে, হি উইথড্ৰিউ দ্য ডক্ট্ৰিন অফ ল্যাপছ, বিকজ মই আগতে ক'লোঁ কুইন্স প্ৰক্লেমেশ্যনৰ আণ্ডাৰত সব ডক্ট্ৰিন অফ ল্যাপছৰ যিমানখিনি পলিচিছ আছিলে সেইবিলাক সব ঘূৰাই লোৱা হৈছিলে, সেইকাৰণে হি উইথড্ৰিউ দ্য ডক্ট্ৰিন অফ ল্যাপছ। তাৰ লগতে কিছুমান ইউনিভাৰ্চিটিজ এষ্টাব্লিছ কৰিছিল, ইউনিভাৰ্চিটি অফ কেলকাটা, বম্বে এণ্ড মাদ্ৰাছ হৈ এষ্টাব্লিছ। এইবিলাক ফেক্চুৱেল ইনফৰমেশ্যন হয়, এইবিলাক জাষ্ট লিখা কাৰণে, এইবিলাকত কনচেপ্ট নাই। ঠিক আছে, কনচেপ্টখিনি মই বুজাই দি আছোঁ। তাৰ লগতে দ্য ইণ্ডিয়ান কাউন্সিলছ এক্ট ৱাজ পাছড ইন 1861 আণ্ডাৰ লৰ্ড কেনিং, এণ্ড অলছ দ্য ক্ৰিমিনেল CRPC যোনখন ৰিচেণ্টলি চেঞ্জ হৈছে, দ্য CRPC এণ্ড দি IPC ৱেৰ ফ্ৰেমড ডিউৰিং দ্য পিৰিয়ড অফ লৰ্ড কেনিং। ঠিক আছে, দিছ ইজ ৱাই লৰ্ড কেনিং ইজ ইম্পৰ্টেণ্ট। মই সেইকাৰণে এইটো বস্তু এটা ৰাখিছোঁ কি লৰ্ড কেনিং এইটো কাৰণে ইম্পৰ্টেণ্ট হয়, বিকজ CRPC এণ্ড IPC যোনখন ৰিচেণ্টলি বদিছে, আপোনালোকে মোক কমেণ্টছত কওক কি কোনকেইটা বদিছে, কোনকেইটা নাম নতুন ল আহিছে তাৰ জেগাত, CRPC জেগাত কোনটো আহিছে, IPCৰ জেগাত কোনটো আহিছে। অ'কে, এইকেইটা আপোনালোকে মোক কওক। লেটছ মুভ অন, আৰু বহুত ইম্পৰ্টেণ্ট বস্তু আছে আজি কভাৰ কৰিবৰ কাৰণে, সেইকাৰণে আই এম মুভিং অন। অ'কে, এতিয়া চাই গৈ থাকক কি হয়। এতিয়া তাৰপিছত যোনজন আহে সেইজন আহে দ্য ইম্পৰ্টেণ্ট ভাইচৰয় লৰ্ড মেয়। ঠিক আছে, দ্য লৰ্ড মেয় ইজ ভেৰি ইম্পৰ্টেণ্ট বিকজ লৰ্ড মেয় ষ্টাৰ্টেড আ প্ৰচেছ অফ ফাইনেন্সিয়েল ডিচেণ্ট্ৰেলাইজেশ্যন। মই কি ক'লোঁ, 1861 ইণ্ডিয়ান কাউন্সিল এক্টত কি ষ্টাৰ্ট হৈছিলে, দ্য প্ৰচেছ অফ ডিচেণ্ট্ৰেলাইজেশ্যন ষ্টাৰ্টেড। ঠিক আছে, দ্য প্ৰচেছ অফ ডিচেণ্ট্ৰেলাইজেশ্যন ষ্টাৰ্টেড বিকজ পাৱাৰ ৱাজ নাও অলৰেডি কনচলিডেটেড ইন দি হেণ্ডছ অফ দ্য কুইন। তো ইণ্ডিয়া ইজ অলছ' কলনি, বাট এতিয়া ডিচেণ্ট্ৰেলাইজেশ্যনৰ প্ৰচেছ এটা সিহঁতি ষ্টাৰ্ট কৰি দিছিলে। ঠিক আছে, বাট ফাইনেন্সিয়েল ডিচেণ্ট্ৰেলাইজেশ্যন মানে কি, ফাইনেন্সিয়েল ডিচেণ্ট্ৰেলাইজেশ্যন মানে হ'ল কি এতিয়া প্ৰভিন্সেছবিলাককো আমি পাৱাৰ্ছ দিম, প্ৰভিন্সেছবিলাকক আমি বাজেটেৰী পাৱাৰ্ছ দিম বা ফাইনেন্সিয়েল পাৱাৰ্ছ দিম। দিছ ইজ দ্য মিনিং অফ ফাইনেন্সিয়েল ডিচেণ্ট্ৰেলাইজেশ্যন, বুজি আছে? মানে যদি মই ইণ্ডিয়াৰ মেপখন আকৌ ছাপ'জ কৰক তিনিখন প্ৰভিন্স আছে, দিছ ইজ বম্বে, দিছ ইজ মাদ্ৰাছ এণ্ড দিছ ইজ কেলকাটা। এই তিনিখন আগতে এখন চেণ্ট্ৰেল বাজেট আছিলে, এতিয়া আমি তিনিখন বেলেগ বেলেগ বাজেট বনাম সিহঁতৰ কাৰণে, প্ৰভিন্সেছৰ কাৰণে এখন কমপ্লিটলি বেলেগ বাজেট থাকিব। সেইটো মই বুজাই আছোঁ অলপ পিছত, যেতিয়া আমি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া কৰিম, তেতিয়া মই 1919 কৰিম, মই ভালকৈ বুজাম বস্তুটো। ফাইনেন্সিয়েল ডিচেণ্ট্ৰেলাইজেশ্যন ষ্টাৰ্ট কৰিছিল লৰ্ড মেয়ে। ঠিক আছে, আপোনালোকে ভাবিব কি লৰ্ড মেয়ে কিয় ফাদাৰ অফ বিকজ লৰ্ড মেয় মেড দ্য প্লান, বাট ইমপ্লিমেণ্ট বহুত দেৰিকৈ হৈছিলে। ঠিক আছে, দ্যাট ইজ ৱাই হি ইজ নন এজ দ্য ফাদাৰ, বাট হি ইজ নন এজ দ্য ফাদাৰ অফ ফাইনেন্সিয়েল ডিচেণ্ট্ৰেলাইজেশ্যন, বাট ইট ৱাজ ইমপ্লিমেণ্টেড মাছ লেটাৰ ইন দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট ইন 1919. অ'কে, IPC ভাৰতীয় ন্যায় সংহিতা, ভেৰি গুড। এণ্ড CRPCখন কি হয় পটককৈ মোক জনাওক, কি হ'ল CRPCখন। আজি ক্লাছত যদি আপোনালোকে কৰে মডাৰ্ণ হিষ্ট্ৰীত আপোনালোকৰ একো ডাউটছ মোৰ মতে আৰু থাকিব নালাগে। কনচেপচুৱেল ডাউট যদি মডাৰ্ণ হিষ্ট্ৰীত এইটো ক্লাছৰ পিছত নাথাকে, সেইটো মই গেৰাণ্টি দি আছোঁ আপোনালোকক কি এইটো ক্লাছ যদি আপোনালোকে প্ৰপাৰলি কৰে, মডাৰ্ণ হিষ্ট্ৰী কনচেপচুৱেল ডাউটছ আপোনালোকৰ আৰু নাথাকে। ঠিক আছে, অ'কে, মুভিং অন চাই লওক আৰু কি বস্তু হৈছিলে। ফাৰ্ষ্ট কমপ্লিট চেঞ্চাছ ৱাজ হেল্ড ইন 1881। এইবিলাক আপোনালোকৰ ফেক্চুৱেল পইণ্টছ হয়, যোনবিলাক প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হয়। ঠিক আছে, অলছ' অ'পেনিং অফ দ্য ৰাজকোট কলেজ, কাঠাইৱাৰ কলেজ এণ্ড লৰ্ড মেয় কলেজ এট আজমেৰ, কিছুমান কলেজেছ অ'পেন কৰিছিলে। অলছ' আ ভেৰি ইম্পৰ্টেণ্ট থিং, চেঞ্চাছ হৈছিল মানে কি, চেঞ্চাছ কোনে কণ্ডাক্ট কৰিছিলে, কণ্ডাক্ট কৰিছিল দ্য ষ্টেটিষ্টিকেল ছাৰ্ভে অফ ইণ্ডিয়াৰ ডিপাৰ্টমেণ্টটো এষ্টাব্লিছ কৰিছিলে। অলছ' দ্য ডিপাৰ্টমেণ্ট অফ এগ্ৰিকালচাৰ এণ্ড কমাৰ্চ, গোটেইখিনি বস্তু এষ্টাব্লিছ কৰিছিলে। এইটো আপোনালোকে PDF পাই যাব, টেনশ্যন নল'ব, PDF হ'ব আপোনালোকে পইণ্টছবিলাক পটাপট নোট কৰি লওক। লেটছ মুভ অন টু মোৰ কনচেপচুৱেল ষ্টাফ। ঠিক আছে, কনচেপ্ট ডিছকাছ কৰি বেছি মজা লাগে, হয়নে? ফেক্চুৱেল বস্তু চাই দেখি ইমান এটা মজা নাই, হয়নে? আপোনালোকে মোক ক'ব, হয়নে নহয়? কনচেপ্ট ডিছকাছ কৰি বেছি মজা লাগে ৰেডাৰ দেন ডিছকাছিং দ্য ফেক্চুৱেল ষ্টাফ, হয় নহয়? চাই গৈ থাকক। ইয়াৰ লগতে আছিল লৰ্ড লিটন। ঠিক আছে, লৰ্ড লিটন ৱাজ এ এক্সপিৰিয়েঞ্চ ডিপ্ল'মেট
and a man of striking ability. চাই গৈ থাকক এটা ডিপ্ল'মেট মানে কি ডিপ্ল'মেচি আৰু ডিপ্ল'মেটিক ব্ৰিটিছ ডিপ্ল'মেচি অলৰেডি বহুত পাৱাৰফুল আছিল আপোনালোকে জানে এতিয়া লৰ্ড লিটন আছিল এজন বহুত ভাল ডিপ্ল'মেট বাট লৰ্ড লিটনৰ সময়ত বহুত কিছুমান ভুল হৈছিলে ঠিক আছে কিছুমান বহুত এনেকুৱা পলিচিছ আছিল লাইক দি আফগান ক্ৰাইচিছ আফগান ৱাৰৰ যেতিয়া আফগানিস্তানত ব্ৰিটিছে ইনভেড কৰিব ট্ৰাই কৰিছিল কিছুমান পলিচিছ এইকেইটা ইম্পৰ্টেণ্ট ভাইচৰয় হয় দিজ আৰ নট ভেৰি কনচেপচুৱেলি ইম্পৰ্টেণ্ট বাট ফেক্চুৱেলি দিজ আৰ ভেৰি ইম্পৰ্টেণ্ট সেইকাৰণে আপোনালোকে জানিব লাগে ঠিক আছে হি অৰ্গেনাইজ দ্য গ্ৰেণ্ড দিল্লী দৰবাৰ ইন হুইচ দ্য কুইন ভিক্টোৰিয়া ৱাজ proclaimed as the queen or the empress of India and given the title of Kesari Hind ঠিক আছে এখন গ্র্যান্ড দরবার এটা পাতিছিলে বেসিক্যালি এটা সেরিমনি পাতিছিলে টু কমেমোরেট দ্য কুইন অফ ইংল্যান্ড এজ দি এম্প্ৰেছ অফ ইণ্ডিয়া মই এইটো বস্তু আগতেও কৈছোঁ ঠিক আছে এতিয়া লৰ্ড লিটন বেসিক্যালি ফেমাছ হয় তিনিটা ইম্পৰ্টেণ্ট বস্তুৰ কাৰণে এটা হ'ল দ্য ফেমাইন পলিচি এটা হয় দ্য ভাৰ্নাকুলাৰ প্ৰেছ এক্ট অৰ দি আৰ্মছ এক্ট এইটো এটা বেলেগ এক্ট হয় এণ্ড তাৰ লগত আছে দ্য ছেকেণ্ড এংলো আফগান ৱাৰ যিকা ইংলিছে আফগানক ইনভেড কৰিছিল ঠিক আছে এইকেইটা ইণ্ডিভিজুৱেলি যদি মই আপোনালোকক অলপ কওঁ বেসিক্যালি কি আছিলে ফেমাইন পলিচিটো আছিলে সেইখিনি সময়ত দুটা বহুত ডাঙৰ ফেমাইন হৈছিলে ডিউ টু আ ফেইল্ড মনচুন এণ্ড দ্য লৰ্ড লিটনছ গভৰ্ণমেণ্ট ফেইল্ড মেজাৰেবলি বহুত বেয়াকৈ সিহঁতি সেই যোনটো ফেমাইন হৈছিলে সেইটো কণ্ট্ৰল কৰিব পৰা নাছিলে ঠিক আছে কণ্ট্ৰল কৰিব পৰা নাছিলে এণ্ড যোনবিলাক যদি পলিচিজ ইউজ কৰিছিল দে ৱাৰ ভেৰি মাছ এগেইনষ্ট দ্য পিপল ঠিক আছে মই বহুত ডিটেইলছত গৈ থকা নাই এইবিলাক বস্তুৰ কাৰণ এইবিলাক ইমান এটা ইম্পৰ্টেণ্ট নহয় কনচেপচুৱেল কাৰণে জাষ্ট ফেক্চুৱেল বস্তু তাৰ লগত আছে দ্য ভাৰ্নাকুলাৰ প্ৰেছ এক্ট এতিয়া ভাৰ্নাকুলাৰ প্ৰেছ এক্টখন বেচিকেলি এখন এক্ট আছিল টু চাইলেঞ্চ দ্য ফ্ৰীডম অফ দ্য প্ৰেছ এতিয়া সেইখন এক্টখনক আমি গেগিং এক্ট বুলি কওঁ ঠিক আছে ভাৰ্নাকুলাৰ প্ৰেছ এক্টখনক আমি গেগিং এক্ট বুলি কওঁ ভাৰ্নাকুলাৰ প্ৰেছ এক্টখন বেচিকেলি এইটো কাৰণে বনাইছিলে যাতে কোনোবা পাব্লিকেশ্যনছ হয় কোনোবা নিউজ পেপাৰ ধৰি লওক কোনোবা নিউজ পেপাৰে যদি ব্ৰিটিছ গভৰ্ণমেণ্টখনৰ এগেইনষ্টত কিবা এটা বস্তু লিখে এগেইনষ্টত যদি লিখে সিহঁতৰ গোটেইখিনি ইকুইপমেণ্টছ চিজ কৰি লয় এণ্ড সেই গোটেই যোনজন মানুহে লিখিছে যোনজন এডিটাৰে লিখিছে তেওঁক জেইলত বিচাৰত ভৰাই থৈ দিয়ে বুজিছে তাৰ লগত আছিলে দি আৰ্মছ এক্টখন এইটো কাৰণে আছিলে কি ইণ্ডিয়াত কোনো মানুহে উইদাউট লাইচেঞ্চ ৱেপনছ ৰাখিব নোৱাৰে বুজি পাই আছে কিয় সেই 1857 ভয়বিলাক সিহঁতৰ মাথাত এতিয়াও চলি আছিলে ঠিক আছে আৰ্মছ এক্ট তাৰ লগত আছিল দ্য ছেকেণ্ড এংলো আফগান ৱাৰ এতিয়া ছেকেণ্ড এংলো আফগান ৱাৰখন যদি মই কভাৰ কৰোঁ ন বহুত ডাঙৰ হৈ যাব বেচিকেলি কি হৈছে ব্ৰিটিছ ষ্টাৰ্টেড ইণ্টাৰফেয়াৰিং ইন দি ইণ্টাৰনেল পলিচিজ অফ আফগানিস্তান এণ্ড সেইটো কাৰণে আফগানিস্তানত যেতিয়া বেছি ইণ্টাৰফেয়াৰ কৰি আছিল সেইটো কাৰণে ৱাৰখন হৈছিলে দি ছেকেণ্ড এংলো আফগান ৱাৰ ইয়াতে ৰাছিয়াৰ এংগল এটাও আছে যোনটো এতিয়া আমি ডিছকাছ নকৰোঁ ঠিক আছে বহুত দীঘল হৈ যাব এইটো আমি ডিছকাছ কৰি গৈ থাকোঁ নট দ্যাট ইম্পৰ্টেণ্ট ফৰ ইয়ৰ মেইনছ অ'কে পটাপট চাই গৈ থাকক ফেমাইন পলিচি কি আছিলে মই পটাপট কৈ গ'লোঁ আপোনালোকক পটাপট চাওক 1876 to 78 এটা ফেমাইন হৈছিল বিকজ অফ টু ফেইল্ড মনচুন 5.5 million people or 55 lakh people died in a single year out of hunger okay Lytton's government failed miserably to tackle the situation চাই গৈ থাকক তাৰ লগত চাই গৈ থাকক The Vernacular Press Act কি হয় known as the Gagging Act মই অলৰেডি আপোনালোকক ক'লোঁ it's known as the Gagging Act magistrate to secure or from the editor or publisher the printer of a vernacular newspaper that had nothing would be published against the British government মানে British government against যদি কিবা বস্তু পাব্লিছ কৰা যায় সেইজন মানুহক জেলৰ ভিতৰত ভৰাই দিব also the equipment of the press could be seized if the offense was committed বুজি আছে মানে ইণ্ডিয়ান প্ৰেছৰ ফ্ৰীডমটো ক্ৰাছ কৰিবৰ কাৰণে এখন বনাইছিলে অ'কে তাৰ লগতে চাই গৈ থাকক ইয়াৰ লগতে আৰ্মছ এক্টখনো থাকিব আৰ্মছ এক্টখনটো চাই গৈ থাকক বেচিকেলি দি আৰ্মছ চেম ইয়াৰ আৰ্মছ এক্ট ৱাজ পাছড বেচিকেলি নো ইণ্ডিয়ানছ কুড পজেছ আ ৱেপন উইদাউট আ প্ৰপাৰ লাইচেঞ্চ ঠিক আছে এতিয়া তাৰ পিছত আহে লিটনৰ পিছত আহে লৰ্ড ৰিপন এতিয়া লৰ্ড ৰিপনক কোৱা হয় আ পাৰ্চন হু চিম্পেথাইজড উইথ দি ইণ্ডিয়ানছ লৰ্ড ৰিপনক কোৱা হয় যোনবিলাক লিটনৰ হাৰ্ছ পলিচিজ আছিলে সেই পলিচিছবিলাক ৰিভাৰ্ছ কৰিব হেল্প কৰিছিলে লৰ্ড ৰিপনে ঠিক আছে মেজৰ ইভেণ্ট কি হৈছে চাই গৈ থাকক ফাৰ্ষ্ট ফেক্টৰী এক্ট এতিয়া ফাৰ্ষ্ট ফেক্টৰী এখন বেচিকেলি কি আছিল লৰ্ড ৰিপনে কিছুমান গাইডলাইনছ আনিছিল কি ফেক্টৰীত কোনবোৰ মানুহ আমি এমপ্লয় কৰিব পাৰোঁ কোনবোৰ মানুহক আমি এমপ্লয় কৰিব নোৱাৰোঁ বেচিকেলি এনেকুৱা গাইডলাইনছ আছিল কি 7 yearsতছে সৰু যোনটো কোনোবা ল'ৰা ছোৱালী হয় সিহঁতক আমি ফেক্টৰীজৰ কামৰ কাৰণে এমপ্লয় কৰিব নোৱাৰোঁ তাৰ লগতে ফেক্টৰীত এটা প্ৰপাৰ ৰেষ্ট টাইম থাকিব লাগিব দিনটোত 7 ঘণ্টাতছে বেছি সিহঁতি কাম কৰিব নোৱাৰে তো কিছুমান বস্তু আছিলে দ্য ফেক্টৰীজ এক্ট ইণ্ডিয়ান ফেক্টৰীজ এক্ট ভেৰি ইম্পৰ্টেণ্ট তাৰ লগতে আছে ৰিপিল দ্য ভাৰ্নাকুলাৰ প্ৰেছ এক্ট যোনখন ভাৰ্নাকুলাৰ প্ৰেছ এক্ট পাছ কৰিছিলে লৰ্ড লিটনে সেইখনক ৰিপিল কৰি দিছিল বা গুচাই দিছিলে ঠিক আছে অলছ' টুক ষ্টেপছ টু ইম্প্ৰুভ প্ৰাইমেৰী এণ্ড ছেকেণ্ডেৰী এডুকেশ্যন ন'ন এজ দি হাণ্টাৰ কমিশ্যন বেচিকেলি ইয়াৰ আগতে আপোনালোকে এটা বস্তু পঢ়িছে ৰাইট হুইচ ইজ ন'ন এজ দ্য উডছ ডিছপেচ লাষ্ট ক্লাছ আমি এটা বস্তু কৰিছিলোঁ হুইচ ইজ ন'ন এজ দ্য উড ডিছপেচ যোনটো ইণ্ডিয়ান এডুকেশ্যন ছিষ্টেমটো ৰিভিউ কৰিবৰ কাৰণে আছিলে এই উডছ ডিছপেচৰ যিমানখিনি প্ৰগ্ৰেছ আছে সেইখিনিক ৰিভিউ কৰিবৰ কাৰণে আহিছিল দ্য হাণ্টাৰ কমিশ্যন আমি এইখিনি বস্তু এটা বেলেগ ক্লাছত বহুত ডিটেইলত কৰিম মই আগতে কৈছোঁ আপোনালোকক এটা বেলেগ ছেপাৰেট ক্লাছেই হ'ব আপোনালোকৰ কাৰণে য'ত ব্ৰিটিছ পলিচিছবিলাক আমি ইন ডিটেইল স্ক্ৰুটিনাইজ কৰিম এণ্ড ক্ৰিটিচাইজ কৰিম অ'কে তো সেইটো ক্লাছত আমি বহুত ভালকৈ ডিছকাছ কৰিম কি উডছ ডিছপেচটো এক্সেক্টলি কি আছিল যিমানে চাই আছে এটা লাইক কৰি দিয়ক
এটা লাইক হ'ব লাগে যিমানে চাই আছে ইয়ালৈকে সবে বুজি গৈ আছে মোৰ লগত আছে সব ইয়ালৈকে সবে মোৰ লগত থাকক তেতিয়া বেছি ভাল লাগিব বুজি পেলাই ডিসকাস কৰি বেছি ভাল লাগিব তেতিয়া ওকে we are now slowly moving towards the conceptual stuff ekhini all factual bostu majot khumai and then we'll be now moving on towards the conceptual stuff zor pra history Indian actual freedom struggle start hoy and it becomes very very interesting because ma agote apnalok koisu duta alternate set of history ase jonu amak kitabot normal nopohay ami hetu aji ate discuss korim jodi apnalok sob thake yate thik ase jodi sobore ichha ase sobe jodi mu comment ot koy te ami he alternate history tu yate discuss korim aji okay তাৰ লগতে এটা বস্তু চাই গৈ থাকক এটা বস্তু হৈছিল যোনক আমি কওঁ দি ইলবাৰ্ট বিল কন্ট্ৰভাৰ্সি এটা মই এটা বুজাই দি আছো আপোনালোকক ইলবাৰ্ট বিল কন্ট্ৰভাৰ্সি কি হয় ডিউৰিং দ্য টাইম অফ লৰ্ড ৰিপন ঠিক আছে ইলবাৰ্ট বিল কন্ট্ৰভাৰ্সি বেসিক্যালি এটা পলিসি হয় কি আগতে এজন ইণ্ডিয়ানে যদি কিবা এটা ক্ৰাইম কমিট কৰে ন ইণ্ডিয়ান জনক এটা জাজে এটা ম্যাজিস্ট্ৰেট এজনে বা জাজ এজনে পানিশ কৰিছিলে বুজি আছে ইণ্ডিয়ান যদি কিবা এটা ক্ৰাইম কমিট কৰে তেওঁ এজন জাজে পানিশ কৰে সেইজন যিকোনো জাজ হ'ব পাৰে জাজজনৰ অৰিজিন ব্ৰিটিছ হ'ব পাৰে ব্ৰিটিছ জাজো হ'ব পাৰে বা ইণ্ডিয়ান জাজো হ'ব পাৰে একোতো তাকে লিমিটেশনছ নাই ৰাইট বাট এটা বস্তু আছিলে কি এজন ব্ৰিটিছ অফিচিয়েলক অকল এজন ব্ৰিটিছ জাজেহে পানিশমেণ্ট ৰেকমেণ্ড কৰিব পাৰে এজন ইণ্ডিয়ান জাজে এজন ব্ৰিটিছ মানুহক পানিশমেণ্ট দিব নোৱাৰে দিছ ৱাজ দ্য ইলবাৰ্ট বিল কন্ট্ৰভাৰ্সি ঠিক আছে যেনে এই বস্তুটো হৈছিলে এণ্ড দিছ ৱাজ অলছ' ভেৰি ইম্পৰ্টেণ্ট থিং ভেৰি ইম্পৰ্টেণ্ট পইণ্ট যদিও কিতাপত এইটো বস্তু কিমান ইম্পৰ্টেণ্ট বুলি নকয় মানে আপোনালোকে মনত ৰাখক কি এই বস্তুটো বহুত ইম্পৰ্টেণ্ট হয় বিকজ ইণ্ডিয়ানছবিলাকে লাহে লাহে দেখা পালে কি ব্ৰিটিছবিলাকে দেখোন আমাৰ মাজত ভেদভাৱ কৰি আছে বুজি আছে ভেদভাৱ কেনেকৈ কৰিছে কি এজন ইণ্ডিয়ানক যিকোনো জাজে আহি পেলাই পানিশমেণ্ট দিব পাৰে বাট এজন ব্ৰিটিছ মানুহ এজনক অকল এজন ব্ৰিটিছ জাজেহে পানিশমেণ্ট দিব পাৰে ইণ্ডিয়ান জাজে পানিশমেণ্ট দিব নোৱাৰে চ' হোৱাট ডাজ দিছ শ্ব' This shows the racial superiority complex the British had. বুজি পাই আছে মানে ব্ৰিটিছবিলাকে এইটো ভাবিছিল কি আমি ইণ্ডিয়ানছবিলাকত এজন ছুপিৰিয়ৰ হয় তো আমি ইণ্ডিয়ান মানুহ এজনে আমাক পানিশমেণ্ট কেনেকৈ দিবহে বুজি পাই আছে তো এই বস্তুটো মানুহে লাহে লাহে বুজি পাব ধৰিছিল যদিও কিতাপত এইটো বস্তু ইমান মেনশ্যন নকৰে বাট মই আপোনালোকক বুজাই দিছোঁ ঠিক আছে এতিয়া লৰ্ড ৰিপনৰ আৰু এটা বহুত ইম্পৰ্টেণ্ট বস্তু আছিল লৰ্ড ৰিপন ইজ নোন এজ দ্য ফাদাৰ অফ লোকেল ছেল্ফ গভৰ্ণমেণ্ট ইন ইণ্ডিয়া বুজি পাই আছে সেইটো আমি নেক্সট স্লাইডত চাই গৈ আছোঁ লৰ্ড ৰিপন ইজ নোন এজ দ্য ফাদাৰ অফ লোকেল ছেল্ফ গভৰ্ণমেণ্ট ইন ইণ্ডিয়া বুজিছে ইয়াতে চাই গৈ থাকক ইজ নোন এজ দ্য ফাদাৰ অফ লোকেল ছেল্ফ গভৰ্ণমেণ্ট ইন ইণ্ডিয়া বিকজ হি হেল্পড ইন দ্য গ্ৰোথ অফ লোকেল বডিজ লাইক মিউনিচিপেল কমিটিজ মিউনিচিপেল কৰ্পৰেশ্যনছ এণ্ড লোকেল বৰ্ডছ ইন তালুকাজ এণ্ড ভিলেজেছ ঠিক আছে লৰ্ড ৰিপনে বেসিক্যালি আমাৰ যোনটো গ্ৰাছ ৰুট ইকনমি হয় সেই ইকনমিটো গ্ৰ' কৰিবৰ কাৰণে তাৰ পটেঞ্চিয়েলটো ইম্প্ৰুভ কৰিবৰ কাৰণে বহুত ষ্টেপছ লৈছিলে ইয়াতে দুটা ষ্টেপছ আছে বহুত বেছি ষ্টেপছ লৈছিলে হি অলছ' ৱান্টেড টু ৰিভিউ দ্য ৱৰ্কিং অফ এডুকেশ্যনেল ছিষ্টেম অন বেচিছ অন দ্য ৰেকমেণ্ডেশ্যন অফ দ্য উডছ ডিছপেচ সেইটো কাৰণে তেওঁ আনিছিলে দি হাণ্টাৰ কমিশ্যন বেচিক্যালি লৰ্ড ৰিপনৰ এইটো মাইণ্ডছেট আছিলে মই এটা কথাই ক'ব পাৰিম ইয়াতে কি যদি কোনোবা ব্ৰিটিছ ভাইচৰয় ঠিক আছে যদি কোনোবা ব্ৰিটিছ অফিচাৰক মই অলপমান ভাল বুলি ক'ব পাৰোঁ ডেট ৱাজ লৰ্ড ৰিপন ঠিক আছে বাকীবিলাকতো মই অলপো ভাল বুলি নকওঁ ঠিক আছে ভাল বুলিও মই লৰ্ড ৰিপনক কিহে ক'ম বাট এনে যদি মই কওঁ কি অলপমান যদি কোনোবাই ইণ্ডিয়ানছৰ ভালৰ কাৰণে কিবা কৰিছে ডেট ৱাজ লৰ্ড ৰিপন বিকজ হি ৱান্টেড টু ইম্প্ৰুভ দ্য গ্ৰাছ ৰুট ইকনমি দ্য ভিলেজ ইকনমি অফ দি ইণ্ডিয়ান ছ'চাইটি অ'কে তো লৰ্ড ৰিপনক সেইকাৰণে মই অলপমান হেৰি বুলি কওঁ আপোনালোকৰ থটছবিলাক মোক ইয়াতে জনাব ঠিক আছে আপোনালোকৰ থটছবিলাক মোক ইয়াতে জনাব মই চাই আছোঁ তাৰ লগতে চাই গৈ থাকক লৰ্ড ৰিপনে অলছ' আমাৰ যোনটো এডুকেশ্যন ছিষ্টেম আছে সেইটোক অলপমান চেঞ্জ কৰিছিলে ঠিক আছে তো গোটেই খেলটো একচুৱেলি এডুকেশ্যন ছিষ্টেমটোৰ লগতে হৈ যায় ঠিক আছে একচুৱেলি গোটেই খেলটো এই এডুকেশ্যন ছিষ্টেমটোৰ লগতে হৈ যায় সেইটো আমি ডিছকাছ কৰিম আপোনালোকে যদি চবে য়েছ কয় ঠিক আছে অ'কে লাইক কৰিছা ভেৰি গুড সুস্মিতা ভেৰি গুড কুইন চাইকিয়া ভেৰি গুড ইয়াৰ লগত আমি আগবাঢ়ি যাম এতিয়া লাহে লাহে আমি আহি আছোঁ আমি কনচেপচুৱেল পাৰ্টলৈ লাহে লাহে আহি আছোঁ য'ত মজা লাগিব এতিয়া ফাৰ্ষ্ট ফেক্টৰী এক্ট মই কি কৈছিলোঁ ফাৰ্ষ্ট ফেক্টৰী এক্ট ৱাজ টু ইম্প্ৰুভ দ্য ছাৰ্ভিচ কণ্ডিশ্যন এক্ট বেণ্ড এণ্ড এপইণ্টমেণ্ট অফ চিলড্ৰেনছ মই এইখিনি অলৰেডি ক'লোঁ আপোনালোকক ৰিডিউচ দি ৱৰ্কিং আৱাৰ্ছ অফ চিলড্ৰেন বিটুইন 12 years of age এইবিলাক বস্তু মই আপোনালোকক অলৰেডি বস্তুবিলাক ক'লোঁ এইবিলাক বস্তু আপোনালোকে জাষ্ট PDF টো লৈ ল'ব তাৰ পৰা পইণ্টছখিনি উঠাই ল'ব ঠিক আছে ইয়াৰ লগত চাই কথা হওক ইলবাৰ্ট বিল কণ্ট্ৰভাৰ্চি মই অলৰেডি ডিছকাছ কৰিলোঁ কি আছিল অকল এজন ব্ৰিটিছ মেজিষ্ট্ৰেটেহে এজন ব্ৰিটিছ ৰেচিডেণ্টক পানিছ কৰিব পাৰে এজন ইণ্ডিয়ান জাজে এজন ব্ৰিটিছ ৰেজিষ্ট্ৰেণ্টক পানিছ কৰিব বেচিকেলি নোৱাৰে তো I'm just moving on from this already মই explain কৰিছোঁ এতিয়া চাই গৈ থাকক এতিয়া ইলবাৰ্ট বিল কণ্ট্ৰভাৰ্চিটোৰ পিছতে কি হয় মই কি ক'লোঁ এতিয়া আমাৰ কনচেপচুৱেল পাৰ্টটো ষ্টাৰ্ট হৈ যায় ইলবাৰ্ট বিল কণ্ট্ৰভাৰ্চিটোৰ পিছতে কি হয় এটা প্ৰপাৰ মানুহখিনিয়ে বুজি পায় কি ব্ৰিটিছবিলাকৰ এটা ৰেচিয়েল ছুপিৰিয়ৰিটি কমপ্লেক্স আছে সিহঁতি নিজকে আমাতছে বেছি ছুপিৰিয়ৰ বুলি ভাবে এণ্ড সেইটো কাৰণে সিহঁতি বেলেগ বেলেগ পলিচিছ এই যোনটো ইলবাৰ্ট বিল কণ্ট্ৰভাৰ্চি হয় ন সেইটো কাৰণে বেচিকেলি ৰিপনক আকৌ ঘূৰাই মাতে ইংলেণ্ডলৈকে অ'কে সেইটো কাৰণে ইংলেণ্ডক ঘূৰাই মাতে ৰিপনক তাৰ পিছত কি কৰে সিহঁতি এটা পলিচি
ভাবিব ধৰে কি ইণ্ডিয়ানছখিনি আকৌ ইউনাইট হ'ব ধৰিছে আমাৰ এগেইনষ্টত ইণ্ডিয়ানছখিনি আকৌ এটা বেয়া ভাৱ আহিব ধৰিছে ব্ৰিটিছৰ এগেইনষ্টত অ'কে তো ব্ৰিটিছবিলাকে এই বস্তুটো জানিছিলে কি ইণ্ডিয়ানছবিলাকৰ যদি আকৌ এটা বেয়া ভাৱ লাহে লাহে আহিব ধৰে ন বিকজ অফ দিছ এলবাৰ্ট বিল কণ্ট্ৰভাৰ্চি সিহঁতি বুজি পালে কি এতিয়া আকৌ কিবা এটা বস্তু কৰিব লাগিব এতিয়া এনেকুৱা এটা বস্তু কৰিব লাগিব যাতে ইণ্ডিয়ানছখিনিক আমি ডিভাইড কৰি ৰাখিব পাৰোঁ বুজি গৈ থাকক 1857 সময়তে মই আপোনালোকক কৈছিলোঁ কি ইণ্ডিয়ানছখিনিক দুটা পাৰ্টত অলৰেডি ইণ্ডিয়ানছৰ যোনটো আপাৰ ছেকশ্যন আছিলে সিহঁতে ৰিভল্টত পাৰ্ট লোৱা নাছিলে এণ্ড দি লোৱাৰ ছেকশ্যন টুক পাৰ্ট ইন দি ৰিভল্ট অফ 1857 ব্ৰিটিছবিলাকে সেই বস্তুটো বুজি পাইছিল কি দেৰ ইজ এ ডিভাইড ইন দি ছ'চাইটি অফ দি ইণ্ডিয়ানছ এণ্ড সিহঁতি সেই বস্তুটো ইউজ কৰিব জানিছিলে এতিয়া বেচিকেলি সিহঁতি বুজি পাইছিলে কি ইণ্ডিয়ানছখিনিৰ ওপৰত যদি আমি ৰুল কৰি থাকিব লাগে তে সিহঁতক আমি ডিভাইড কৰি ৰাখিবই লাগিব যদি সিহঁতক আমি ডিভাইড কৰি নাৰাখোঁ তে ইণ্ডিয়ানছখিনি যেতিয়াই মন যায় আমাৰ এগেইনষ্টত ৰিভল্ট কৰিব পাৰে এণ্ড যদি আৰু এটা violent revolt like the revolt of 1857 হৈ যায় the British power in India will completely collapse okay তো সিহঁতি সেইকাৰণে বেলেগ policies আনিব ধৰিছিল and one of the master stroke of the policies was the Indian National Congress the formation of the Indian National Congress okay আপোনালোকে মোক ক'ব কি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ বনোৱাৰ কাৰণেতো ভালেই হৈছিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ আমাৰ মানুহখিনিৰ কাৰণেইতো বনাইছিলে ইণ্ডিয়ান মানুহখিনিয়েতো বনাইছিলে বুজি গৈ থাকক এটা থিয়ৰী আছে যোনটোক আমি কওঁ দি ছেফটি ভাল্ভ থিয়ৰী বুলি ঠিক আছে এইটোতো অলৰেডি ইটছ আউট ইন দি অ'পেন দিছ ইজ নট ইভেন পাৰ্ট অফ দি অৰ্ডিনেৰী হিষ্ট্ৰী কিন্তু আমি অলৰেডি পঢ়োৱে দ্য ছেফটি ভাল্ভ থিয়ৰী অ'কে নন এজ দ্য ছেফটি ভাল্ভ থিয়ৰী এই বস্তুটো আমি নৰ্মেলি পঢ়োঁ মইতো অৰ্ডিনেৰী হিষ্ট্ৰীত যোৱাই নাই এতিয়ালৈকে অ'কে নৰ্মেলিতো আমি এই বস্তুটো পঢ়োঁ কি হয় ছেফটি ভাল্ভ থিয়ৰীটো বেচিকেলি কি হয় ছেফটি ভাল্ভ থিয়ৰীটো এইটো হয় কি ব্ৰিটিছবিলাকে বহুত ভয় খাই আছিল কি চিমিলাৰ ইভেণ্ট লাইক দি ৰিভল্ট অফ 1857 would occur any time so they wanted to avoid the possibilities কি এনেকা এটা ৰিভল্ট আৰু এবাৰ যেনেকা তেনেকৈ হ'লেও হৈ যাওক ঠিক আছে তো সিহঁতি ভাবিছিলে কি ইণ্ডিয়ানছখিনিক আমি এতিয়া ডিভাইড কৰি ৰাখিবই লাগিব কি যিয়ে নহওক হোৱাট এভাৰ দ্য কষ্ট আমি ইণ্ডিয়ানছখিনিক ডিভাইড কৰিব লাগিব ঠিক আছে ইণ্ডিয়ানছখিনিৰ মাজত অলৰেডি সিহঁতি এটা ডিভিজন ৰেকগনাইজ কৰিছিলে হুইচ ইজ দি আপাৰ ক্লাছ এণ্ড দি লোৱাৰ ক্লাছ ডিভাইড এতিয়া সিহঁতি ক'লে কি এতিয়া আমি আপাৰ ক্লাছ মানুহখিনিক নিজৰ মাজত ডিভাইড কৰিব লাগিব যাতে সিহঁতি নিজৰ মাজত কাজিয়া কৰি থাকক এণ্ড লোৱাৰ ক্লাছ মানুহখিনিক ডিভাইড কৰি ৰাখিব লাগিব যাতে সিহঁতি নিজৰ মাজতে কাজিয়া লাগি থাকক আমালৈ কেতিয়াও আহিয়ে নাপায় চবে বুজি আছে ইমানে বুজি আছে ব্ৰিটিছখিনি আইডিঅলজি এইটো নাছিল কি ইণ্ডিয়ানছখিনিক আমি দুটা পাৰ্টত ডিভাইড কৰি থ'ম সিহঁতৰ আইডিঅলজি এইটো আছিল কি ইণ্ডিয়ানছখিনি অলৰেডিটো ডিভাইড হৈ আছে ইণ্ডিয়ানছখিনিতো অলৰেডি ডিভাইড হৈ আছে এণ্ড এতিয়া আপাৰ ক্লাছ ইণ্ডিয়ান যিমানখিনি আছে সিহঁতক আমি বেলেগকৈ ডিভাইড কৰিম লোৱাৰ ক্লাছ ইণ্ডিয়ানছখিনিক আমি বেলেগকৈ ডিভাইড কৰিম বুজি আছে বিকজ চিম্পলি বুজক যোনটো টেকটিক আপাৰ ক্লাছৰ লগত কাম কৰিব লোৱাৰ ক্লাছৰ লগত সেই চিমিলাৰ টেকটিক কাম নকৰিব পাৰে বুজি আছে okay sir part 1 to asile nai part 1 to already uploaded ase youtube you can check it out okay part 1 to already uploaded ase you can check it out তো এটা সাইগত হাও কেনেকৈ ডিভাইড কৰিছে আপাৰ ক্লাছটোক ডিভাইড কেনেকৈ কৰিব পাৰে যোনটো আপাৰ ক্লাছ হয় সিহঁতৰ লগত আপোনালোকে যদি সৰু পলিচিজ লয় ন দ্যাট উইল নট ৱৰ্ক ঠিক আছে বিকজ দি আপাৰ ক্লাছেছ ফাৰ্ষ্ট থিং অলপ হ'লেও এডুকেটেড হয় দে আৰ এৱেৰ অফ দেয়াৰ ৰাইটছ এতিয়া আপাৰ ক্লাছটোক যদি কোনোবাই ডিভাইড কৰিব লাগে আপোনালোকে মোক কওকচোন আপোনালোকৰ কি আইডিয়া আছে কি আপাৰ ক্লাছ এটাক যদি আপোনালোকে ডিভাইড কৰিব লাগে বেচিকেলি মই যদি কোনোবা এটা এডুকেটেড ক্লাছক ডিভাইড কৰিব লাগে মই কি কৰিম জানে সিহঁতৰ যোনটো আইডিঅলজিছ আছে বিকজ যোন মানুহ এডুকেটেড হয় যিমান আপাৰ ক্লাছৰ মানুহ হয় সিহঁতৰ নিজৰ কিছুমান আইডিঅলজিছ থাকে নিজৰ কিছুমান বিলিফছ থাকে হয়নে মই সিহঁতৰ আইডিঅলজিছৰ মাজতে কাজিয়া লগাই দিম বুজি পাই আছে এণ্ড সেইটো কাৰণে বনাইছিলে দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ এইবিলাক বস্তু আপোনালোকৰ কিতাপত লিখা নাই বুজি গৈ থাকক কেনেকৈ হয় ঠিক আছে এইবিলাক বস্তু কোনো কিতাপত লিখা নাই মই বুজাই দি আছোঁ আপোনালোকক কি আপাৰ ক্লাছটোৰ মাজত আইডিঅলজিকেল কনফ্লিক্ট এটা লগাবৰ কাৰণে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ বনাইছিলে আপোনালোকে মোক ক'ব কি কেনেকৈ কোনটো আইডিঅলজিকেল কনফ্লিক্ট মন কৰক ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ পিছত গৈ পেলাই দুটা পাৰ্টত ডিভাইড হৈ যায় এক্সট্ৰিমিষ্ট এণ্ড দি মডাৰেটছ সেইটো কিয় হয় দ'জ আৰ টু ডিফাৰেণ্ট আইডিঅলজিছ অনলি বুজি পাই আছে ব্ৰিটিছৰ যিমানবোৰ প্লেন আছিল দে ৱেৰ অল ছাকচেছফুল সেইকাৰণে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ পিছত গৈ পেলাই দুটা পাৰ্টত ডিভাইড হৈ যায় ওৱান ইজ দ্য ৰেভলিউশ্যনাৰিজ ওৱান ইজ দি এক্সট্ৰিমিষ্ট ওৱান ইজ দি মডাৰেটছ সেইবিলাক কি হয় দ'জ আৰ নাথিং বাট আইডিঅলজিছ বুজি পাই আছে সিহঁতি আপাৰ ক্লাছটোকো ডিভাইড কৰিব ছাকচেছফুল হৈ গৈছিলে এণ্ড লোৱাৰ ক্লাছটোকো ডিভাইড কৰিছিলে কামিং টু ডেট অ'কে বিফৰ কামিং টু ডেট বুজি লওক ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ বনাইছিলে এইটো কাৰণে যাতে আপাৰ ক্লাছ মানুহখিনি সিহঁতি ডিভাইড কৰি পেলাই ৰাখিব পাৰে কেনেকৈ ডিভাইড কৰিব অন দি বেচিছ অফ আইডিঅলজি সেই যোনটো ডিভাইড কৰা যোনটো গোটেই প্লেনটো আছিল দেট ইজ দি ছেফটি ভাল্ভ থিয়ৰী Basically, the Indian National Congress কোনে বনাইছিল চাই গৈ থাকক the Indian National Congress was called the Indian National Conference in 1883 in 1883 it was called 1883 মই 33 লিখিছোঁ 1883 it was called the Indian National Congress Conference and then it was called the Indian National Congress কোন আছিল মানুহ S.N. Banerjee Anand Mohan Bose along with Allen Octavian Hume যাক আমি A.O. Hume বুলিও কওঁ
ঠিক আছে হি ৱাজ এটা বস্তু চাই কথা কোনে বনাই আমি যে কওঁ ব্ৰিটিছে বনাইছিলে কিয় বিকজ হি ৱাজ এ ব্ৰিটিছ ICS অফিচাৰ a British intelligence officer Elaine Octavian Hume who helped in the formation of the Indian National Congress a body formed by Indians and Indian National Congress or lower class manukhine participate korisil niki nai kora it was only the educated class or the upper class the upper sections of the society who took part in the Indian National Congress and pisole goi play hiyotor majot eta divide create hoi jay eta ideological divide create hoi jay jintu ami pisole goi play dekha pao thik ase first session of the Indian National Congress was held in Bombay under the presidency of W.C. Banerjee tar logote the second session saigoi thako Calcutta in 1886 third session in 1887 yata eta bostu koi jao Indian National Congress or jiman gita session hoisile no he session gita apnaloke ekhon chart bonai pelai try to remember the important sessions of the Indian National Congress that is very important thik ase apnaloke parile mur telegram channel to join kori lobo tate already moi chart bonai pelai sob khini bostu dise links will be in the description of the video thik ase moi video to end raka description or amar mur jun telegram channel hoy tar link to di dim okay ইয়াৰ লগতে চাই গৈ থাকক কাবাৰ কিবা ডাউট আছে যদি আপোনালোকে মোক সুধিব পাৰে মই এতিয়া চাই আছোঁ কাবাৰ কিবা ডাউট আছে যদি ইয়ালৈকে সুধিব পাৰে মই এতিয়া চাই আছোঁ ফোনটো ইয়াতে আপোনালোকে চাই গৈ থাকক সেফটি ভালভ থিওৰিটোৰ অলপমান পইণ্টছ মই আপোনালোকৰ কাৰণে দি দিছোঁ আপোনালোকে PDF-ত চব বস্তু পাই যাব লৰ্ড ডাফাৰিং সেইখিনি সময়ৰ যোনজন ভাইচৰয় আছিল হি গেভ দি আইডিয়া অফ ষ্টাৰ্টিং দি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ টু হিউম বুজি পাই আছে ব্ৰিটিছে হেল্প কৰিছিল বনাবৰ কাৰণে দি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ which Lala Lajpat Rai later called the INC a safety valve he said that the reason for founding it was to save British rule from any danger to strengthen it and to redress the political grievances only in a secondary byproduct মানে বেসিক্যালি কি হয় ব্ৰিটিছে আমাৰ মনত আমাক এটো দেখাব খুজিছিল কি আপোনালোকৰ কাৰণে আমি এটা কমপ্লিট অৰ্গানাইজেশ্যন এটা বনাই দিছোঁ যোনটো কমপ্লিটলি ইণ্ডিয়ানছ উইল টেক পাৰ্ট ইন দ্যাট বাট আসল সিহঁতৰ মোটিভছবিলাক বহুত বেলেগ আছিল আসল মোটিভছটো আছিল টু ব্ৰেক দ্য ইউনিটি অফ দি আপাৰ ক্লাছ যোনটো সিহঁতি বহুত ভালকৈ পিছলৈ ভাঙিব পাৰে অ'কে এতিয়া ইয়াতে মোক কোনোবাই কওকচোন মই কি ক'লোঁ আপাৰ ক্লাছটো সিহঁতি অলৰেডি ডিভাইড কৰি দিলে হয়নে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ৱাজ এ মাষ্টাৰ ষ্ট্ৰক প্লেন বিকজ আপাৰ ক্লাছটো অলৰেডি সিহঁতি ডিভাইড কৰি দিলে আপোনালোকে মোক এইটো কওক বিফৰ আই গেট টু ডেট পাৰ্ট আপোনালোকে মোক ক'ব ট্ৰাই কৰক কি লোৱাৰ ক্লাছটো সিহঁতি কেনেকৈ ডিভাইড কৰিব পাৰে লোৱাৰ ক্লাছটো সিহঁতি কেনেকৈ ডিভাইড কৰে অ'কে মই সেইটো পাৰ্টত যোৱাৰ আগতে আপোনালোকে মোক কওক কি লোৱাৰ ক্লাছটো সিহঁতি কেনেকৈ ডিভাইড কৰে কোনোবাই জনাব পাৰিব মোক কি লোৱাৰ ক্লাছটো সিহঁতি কেনেকৈ ডিভাইড কৰে Okay, moving on with this, এটা কি হল ইণ্ডিয়ান ন্যাশনাল কংগ্ৰেছ যেতিয়াৰ পৰা আহিলে পাৱাৰত এতিয়া সিহঁতি কিছুমান পাৱাৰ্ছটো পালে ইণ্ডিয়ান ন্যাশনাল কংগ্ৰেছে কিছুমান পাৱাৰ্ছটো পালে অলপ বস্তুবিলাক ডিছকাছ কৰাটো পাৱাৰ্ছ পালে এতিয়া যোনখিনি পাৱাৰ্ছ আমি মনত কৰক ইণ্ডিয়ান কাউন্সিল এক্টত যোনখিনি পাৱাৰ্ছ আমি পোৱা নাছিলোঁ সেইখিনি বস্তুটো ইণ্ডিয়ান ন্যাশনাল কংগ্ৰেছে বিকজ ব্ৰিটিছে হেল্প কৰিছিল ইণ্ডিয়ান ন্যাশনাল কংগ্ৰেছক বনিবৰ কাৰণে সিহঁতি এটলিষ্ট এইখিনি কামটো কৰিব পাৰিলে ৰাইট কি ব্ৰিটিছক এতিয়া ক'ব পৰা হ'ল কি আপোনালোকে যে আমাক 1861ত যোনখিনি বস্তু প্ৰমিছ কৰিছিল সেইখিনিতো আমাক নিদিলে সেইখিনিতো আপোনালোকে আমাক নিদিলে কি নিদিলে আমাক এডমিনিষ্ট্ৰেশ্যনৰ পাৱাৰ্ছ নিদিলে আমাক ফাইনেন্সিয়েল পাৱাৰ্ছ নিদিলে হয়নে নহয় তো এইবোৰ পাৱাৰ্ছটো আমি নাপালোঁৱে তো আমি এতিয়া আপোনালোকৰ লগত কাউন্সিলত বহি পেলাই কৰিম কি আমি আপোনালোকৰ লগত কাউন্সিলত বহি পেলাই আপোনালোকে কৰিম কি বিকজ আমাৰ হাতততো এতিয়ালৈকে একো পাৱাৰ্ছে নাই তো ব্ৰিটিছেতো প্ৰথম কথা মই আগতে কৈ দিছোঁ ব্ৰিটিছে অলৰেডি ভয় খাই আছিল কি 1857 ৰিচেণ্ট ৰিভল্ট এটা আকৌ হৈ যাব পাৰে হয়নে আকৌ হৈ যাব পাৰে তো সেইকাৰণে সিহঁতি ক'লে কি এতিয়াতো ইণ্ডিয়ানছবিলাকে আকৌ আমাক এখন কুৱেশ্যন কৰিব ধৰিছে কুৱেশ্যন কি কৰিব ধৰিছে কি এতিয়া খেতিক আমাক ক'ব ধৰিছে কি আমি যোনখিনি পাৱাৰ্ছ আপোনালোকে দিম কৈছিলোঁ সেইখিনি বস্তুটো আমি নাপালোঁৱে হয়নে নহয় নোপোৱাৰ কাৰণে সিহঁতি ক'লে কি আপোনালোকে কি লাগে কওক আপোনালোকে কওক কি আপোনালোকক কি লাগে তো ইণ্ডিয়ানছে বেছিকেলি কি খুজিব আপোনালোকে মোক কওকচোন কি খুজিব সিহঁতি খুজিলে কি আমাক কি লাগিব আমাক লাগিব এডমিনিষ্ট্ৰেশ্যনৰ পাৱাৰ আমাক লাগিব ফাইনেন্সিয়েল পাৱাৰ্ছ যোনখিনি পাৱাৰ্ছ আপোনালোকে আমাক দিম বুলি কৈ নিদিলে হয়নে নহয় তো ব্ৰিটিছে ক'লে হয় নেকি আপোনালোকক লাগে নেকি কাম এটা কৰক লৈ লওক পাৱাৰ্ছখিনি লৈ লওক এতিয়া পাৱাৰ্ছখিনি দিব কেনেকৈ পাৱাৰ্ছখিনি দিবৰ কাৰণে সিহঁতি আনিলে দি ইণ্ডিয়ান কাউন্সিল এক্ট হয়নে দি ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1892 ৱাজ ব্ৰট ইন টু গিভ ইণ্ডিয়ান দ্য পাৱাৰ্ছ ইট ৱাজ নট গিভেন বিফৰ চাই গৈ থাকক প্ৰথম কথা চেণ্ট্ৰেল লেজিছলেটিভ কাউন্সিল যোনটো হয় তাৰ মেম্বাৰ্ছখিনিক লাহে লাহে বহাই দিলে ফ্ৰম আগতে আছিল 6 পৰা 12জন মানুহ থাকিছিল এতিয়া থাকে 10ৰ পৰা 16জন আগতে 6 পৰা 12জন থাকিছিলে এতিয়া থাকে 10ৰ পৰা 16জন মানে নাম্বাৰ অফ দ্য মেম্বাৰ্ছ ইন লেজিছলেটিভ কাউন্সিল ইনক্ৰিজড
বুজি পাই আছে নাম্বাৰ অফ মেম্বাৰ্ছ ইন দ্য লেজিসলেটিভ কাউন্সিল বহাই দিলে তাৰ লগতে মই কি কৈছিলোঁ যিমানে নাম্বাৰ হওক ছাপ'জ কৰক 10 জন আছে তো কিমান ইণ্ডিয়ানছ কেইজন হ'ব মোক পটককৈ কওক পটককৈ চাওঁ ৰ'ব পটককৈ কওক আপোনালোকে কিমান বুজি আছে গম পাম ইণ্ডিয়ানছ কেইজন হ'ব যদি 10 জন মেম্বাৰ আছে এতিয়া ইণ্ডিয়ানছ এটা কেইজন হ'ব পটাপট কওক কিমানে চাই আছে পটাপট কওক কিমানে চাই আছে মোক কওক ইণ্ডিয়ানছ কেইজন থাকিব যদি 10 জন মেম্বাৰ আছে লেজিসলেটিভ কাউন্সিলত ইণ্ডিয়ান কেইজন থাকিব মই কি কৈছিলোঁ 50% শুড বি ইণ্ডিয়ানছ মানে কেইজন থাকিব মানে থাকিব 5 জন বুজি আছে যদি 10 জন মেম্বাৰ থাকে 5 জন তাৰ পৰা ইণ্ডিয়ান হ'বই লাগিব ওকে 5 মেম্বাৰ্ছ ভেৰি গুড কুইন শইকীয়া ভেৰি গুড ফ'ল' কৰি গৈ থাকা আজি গোটেই বস্তুখিনি আমি ডিছকাছ কৰিম ঠিক আছে ফ'ল' কৰি গৈ থাকা ওকে তাৰ লগতে এতিয়া আমি যোনখিনি পাৱাৰ্ছ এটা খুজিছিলোঁ সেইখিনি পাৱাৰ্ছ আমাক লাহে লাহে দিব ধৰিলে কেনেকৈ দিব ধৰিলে চাই গৈ থাকক লেজিসলেটিভ কাউন্সিল মেম্বাৰ্ছ ৱেৰ এলাউড টু ডিছকাছ দ্য বাজেট এণ্ড ক্ৰিটিচাইজ দ্য ফাইনেন্সিয়েল পলিচি অফ দি গভৰ্ণমেণ্ট মানে এতিয়া আমাক কি দিলে কি যোনখিনি আমি সিহঁতক খুজি আছিলোঁ আমাক কি লাগে এডমিনিষ্ট্ৰেশ্যন পাৱাৰ্ছ লাগে আমাক লাগে ফাইনেন্সিয়েল পাৱাৰ্ছ আমাক লাগে তো সেই পাৱাৰ্ছখিনি আমাক দিলে সিহঁতি ক'লে আপোনালোক কি লাগে আমাক লাগে ফাইনেন্সিয়েল পাৱাৰ লৈ লওক দি দিলে আমাক কি এতিয়া আমি বাজেটখন ডিছকাছ কৰিব পাৰোঁ অলছ' আমি ক্ৰিটিচাইজ কৰিব পাৰোঁ দিছ ইজ নাথিং বাট গিভিং আছ দ্য ফাইনেন্সিয়েল পাৱাৰ্ছ বাট বহুত ইম্পৰ্টেণ্ট আপোনালোকে ভাবি লওক ব্ৰিটিছ ইমান ভাল আছিল জানো ব্ৰিটিছ ইমান ভাল কেতিয়াৰ পৰা হ'ল কি সিহঁতি আমি যি খুজিছোঁ সেইটো আমাক দিব অবভিয়াছলি নিদিয়ে দেৰ ইজ এ বিগ বাট ইন দিছ হোৱাট ইজ দেট বাট দ্য বাট ইজ দ্য বাজেট কুড নট বি ভোটেড আপন বুজি আছে অৰ no amendments could be made to it বুজি আছে মানে কি আমি বাজেট এখন বনালোঁ আমি এখন ডিছকাছ কৰিলোঁ ঠিক আছে আমি এখন ভোট কৰিলোঁ আমি এখন ডিছকাছ কৰিলোঁ ঠিক আছে ডিছকাছ কৰি পেলাই আমি এখন ক্ৰিটিচাইজো কৰিলোঁ বাট যদি সেইখন আমি ভোটেই কৰিব নোৱাৰোঁ আমি বনাই কি লাভ হ'ল ভোট অন একাউণ্ট মানে কি আপোনালোকে জানে চাগে ইকনমিক যেতিয়া আমি বাজেটখন ইণ্ডিয়ান বাজেটখন যেতিয়া প্ৰেজেণ্ট কৰোঁ প্ৰথম বাজেটখন প্ৰেজেণ্ট কৰে দেন বাজেটখন ডিছকাছ কৰে এণ্ড দেন বাজেটখনৰ ওপৰত ভোট কৰে ভোট মানে কি বাজেটখন পাছ হ'বনে নহয় হয়নে নহয় লেজিসলেটিভ মেম্বাৰ্ছবিলাকৰ এতিয়া এইটো পাৱাৰে নাছিলে কি বাজেটখনৰ ওপৰত সিহঁতি ভোট কৰিব পাৰে মানে যোনবিলাক ইণ্ডিয়ান মেম্বাৰ্ছ আছে যাক আমি এডিশ্যনেল মেম্বাৰ্ছ বুলি কওঁ সিহঁতৰ এইটো পাৱাৰে নাছিল সিহঁতি বাজেটখনৰ ওপৰত ভোট কৰিব পাৰে বুজি গৈ আছে মানে কি হ'ল কি যিমান এতিয়া আমি পাৱাৰ্ছ পায়ো আমাৰ হাতত একো নাই তো বেচিকেলি আকৌ আমাক মেনিপুলেট কৰিলে আকৌ আমাৰ লগত খেল খেলিলে দেখিছোঁ পাই বুজি আছে আকৌ আমাৰ লগত খেলিলে বিকজ আমি সিহঁতক কি খুজিছিলোঁ এটা বস্তুটো খুজিছিলোঁ কি ফাইনেন্সিয়েল পাৱাৰ্ছখিনি দে আমাক দিলে বাট ষ্টিল নিদিলে বুজি আছে দিলে আমাক সেইখিনি পাৱাৰ বিকজ আমি ডিছকাছ কৰিব পাৰোঁ ক্ৰিটিচাইজো কৰিব পাৰোঁ বাট ভোট কৰিব নোৱাৰোঁ তো সেইখিনি পায়ো আমি কি কৰিম আকৌ আমি ঘাঁহ কাটিব বহিছোঁ নেকি তাতে গৈ পেলাই বুজি আছে তো এতিয়াওতো আমি ঘাঁহ কাটিব আমাক বহাই দিছে তাতে বিকজ এতিয়া আমি পাৱাৰ্ছ পাই পেলাইও পাৱাৰ্ছ নোপোৱাকৈ আছোঁ অ'কে তো এতিয়া আমি পাৱাৰ্ছ পাই পেলাই আমি পাৱাৰ্ছ নোপোৱাকৈ আছোঁ অ'কে তো তাৰ লগতে কিছুমান সৰু বস্তু চাই গৈ থাকক ইন দি প্ৰভিন্সেছ অলছ' দ্য নাম্বাৰ অফ এডিশ্যনেল মেম্বাৰ্ছ ৱাজ ইনক্ৰিজড উইথ এডিশ্যনেল পাৱাৰ্ছ প্ৰভিন্সিয়াছ যিমানবোৰ লেজিসলেটিভ কাউন্সিলছ আছিল তাৰো এডিশ্যনেল মেম্বাৰ্ছবিলাকক কেটেগৰী ৱাইজ ডিভাইড কৰি পেলাই বহাব ধৰিছিল অ'কে দিছ আৰ স্মল পইণ্টছ বাট ইম্পৰ্টেণ্ট পইণ্ট এইটোৱে কি আমাক পাৱাৰ্ছ দিলে বাট ষ্টিল আমি একো পাৱাৰ্ছ নাপালোঁ অ'কে পাৱাৰ্ছ পায়ো আমি একো পাৱাৰ নাপালোঁ ঠিক আছে এতিয়া আমাৰ যোনটো হিষ্ট্ৰী হয় ইয়াৰ পৰা চাই গৈ থাকক ইয়াৰ পৰা আমাৰ কনচেপ্ট ফেজ ষ্টাৰ্ট হৈ যায় এতিয়া আমাৰ 1885 পৰা যোনটো হিষ্ট্ৰী হয় ন সেইটো 3টা ফেজত পঢ়িব পাৰি এতিয়া মই কৈ আছোঁ আপোনালোকে বুজি গৈ থাকক 1885 পৰা যেতিয়া ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ফৰ্ম হৈছিলে তাৰ পৰা যোনটো হিষ্ট্ৰী হয় সেইটো আমি 3টা ফেজত পঢ়িব পাৰোঁ দ্য ফাৰ্ষ্ট ফেজ ইজ নন এজ দ্য মডাৰেট ফেজ moderate nationalism, then the extremist phase, and then 1917 to 1947 known as the Gandhian phase. Okay? 3টা ফেজত আমি পঢ়িব পাৰোঁ ফাৰ্ষ্ট ফেজ আমি মডাৰেট ফেজ বুলি এইটো কাৰণে কওঁ বিকজ ইট ৱাজ মষ্টলি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ সেইখিনি সময় ডমিনেট কৰিছিল দ্য মডাৰেটছ ঠিক আছে মই আপোনালোকক আগতে কৈছোঁ কি এটা আইডিঅলজিকেল ডিভাইড আহি গৈছিল যোনক আমি কওঁ দ্য ব্ৰিটিছ ৱেৰ ভেৰি ছাকচেছফুল ইন দেয়াৰ প্লেন ইন মেকিং দি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ প্ৰথম বনিছিল দ্য মডাৰেটছ দেন বনিছিল দি এক্সট্ৰিমিষ্ট ঠিক আছে এতিয়া এইখিনি কোন হয় আমি সেইটো ভালকৈ পঢ়িম এণ্ড দেন পিছত আহে ভেৰি ইম্পৰ্টেণ্ট পাৰ্চন ইন দি ইণ্ডিয়ান ফ্ৰীডম ষ্ট্ৰাগল ন'ন এজ গান্ধী ঠিক আছে কিমান ইম্পৰ্টেণ্ট হয় এইটো আমি ডিছকাছ কৰিম এনিৱেজ এটা বহুত অল্টাৰনেট ছেট অফ হিষ্ট্ৰী আছে যোনটো আমি ডিছকাছ কৰিম অলপ হ'লেও আমি ডিছকাছ কৰিম বাট এজ গান্ধী আহে এণ্ড দেট ইজ ন'ন এজ দি গান্ধীয়ান ফেজ অফ ফ্ৰীডম ষ্ট্ৰাগল ঠিক আছে যিমানে চাই আছে মোক কওক এতিয়া আমি ইয়ালৈকে আপোনালোকে চবে বুজি পাইছেনে নাই পোৱা ঠিক আছে এতিয়া আমি এটাকে ডিছকাছ কৰিম যিমানে চাই আছে বুজি পাইছেনে নাই পোৱা
Okay, the first phase আমি পঢ়িম the moderate phase, year to চাই গৈ থাকক 1885 to 1905 ঠিক আছে the moderates প্ৰথম moderates খিনি কোন আছিল কেনেকা আছিল the moderate congress leaders had faith in the british justice and goodwill they were called the moderates because they adopted a peaceful and constitutional means to achieve their demands basically moderates বিলাকৰ এটা policy আছিল যোনক আমি কও PPP policy বুলি PPP policy বুলি ঠিক আছে I'll explain what is the PPP policy কোনবাই ক'ব পাৰিব নেকি what is the PPP policy কোনবাই মোক জনাব পাৰিব নেকি PPP policy কি আছিল moderates খিনি PPP policy টো কি বুলি কয় ঠিক আছে basically PPP policy টো হয় prayer petition and persuasion here this was the way of doing things for the moderates because moderates খিনি কোন আছিল বুজি লওক moderates মানুহখিনিক আমি এইখিনি মানুহখিনিক কও যোনখিনি মানুহে ব্ৰিটিছৰ ওপৰত ভৰসা আছিলে কি সিহঁতৰ আইডিঅলজিটো এনেকা আছিল কি ব্ৰিটিছখিনিয়ে যি কৰি আছে ন কৰিব দিয়ক জাষ্ট আমাক অলপ পাৱাৰছ দিয়ক ঠিক আছে সিহঁতি এটো কোৱা নাছিল কি ব্ৰিটিছখিনি ইয়াৰ পৰা ইণ্ডিয়াৰ পৰা ওলা বুলি সিহঁতি কৈ আছিল কি আপোনালোক থাকক পাৱাৰত বাট আমাকো অলপমান পাৱাৰছ দিয়ক they believed in the british বুজি পাই আছে they believed in the british সিহঁতি ব্ৰিটিছৰ লগত অকল তিনটা কাম কৰিব পাৰিছিল one is prayer সিহঁতক প্ৰাৰ্থনা কৰিব পাৰিছিল কি আপোনালোকে আমাক প্লিজ পাৱাৰ দিয়ক তাৰ লগতে পেটিশ্যন ঢালিব পাৰিছিল যে পাৱাৰ নাপায় তে কমপ্লেইন কেনেকৈ কৰিব পেটিশ্যন দিছিলে এণ্ড পাৰ্চুৱেশ্যন কৈছিলে পাৰ্চুৱেশ্যন মানে কি দে ট্ৰাই টু পাৰ্চুৱেট মানে ব্ৰিটিছক মনাব ট্ৰাই কৰিছিলে কি আমাক অলপমান পাৱাৰ্ছ দিয়ক এইটো নহয় কি ইণ্ডিয়াখন আমাৰ হয় আপোনালোক পলাওক বুলি বুজি পাই আছে সিহঁতি এইটো আছিল কি আপুনি প্লিজ আমাক দিয়ক মানে বেচিকলি ভিক্ষাৰী টাইপৰ মানুহ আছিল ডাইৰেক্টলি ক'ব নাপায় বিকজ ফ্ৰীডম ফাইটাৰ্ছ আছিলে বাট এনিৱেজ কথাটো ক'লেতো সেনেকৈ হয় ন আমাৰ কাণ্ট্ৰি হয় আমি কিয় ভিক্ষা খুজিম সিহঁতক হয়নে নহয় আমাৰ কাণ্ট্ৰি হয় আমি কিয় ভিক্ষা খুজিম সিহঁতক আমাক পাৱাৰ্ছ দিয়ক বুলি তহঁতি কোন হয় তহঁতি ওলাই ইয়াৰ পৰা হয়নে নহয় প্ৰেয়াৰ পেটিশ্যন এণ্ড পাৰ্চুৱেশ্যন ভেৰি গুড ভেৰি গুড ভেৰি গুড অ'কে আৰু the only demand the Congress granted of the British was the Indian Council Act যোনটো legislative council of members খিনি যে বাঢ়ি গৈছিলে that was the only demand moderates খিনি যোনটো পুৰা হয় ঠিক আছে হেতু অকল এটা ডিমান্ড ব্ৰিটিছে মানি লৈছিল ভাবক ততি ইমান প্ৰেয়াৰ কৰি লাভ কি হ'ল যে ব্ৰিটিছে আমাক একো দিয়াই নাছিলে ঠিক আছে প্ৰেয়াৰ কৰি লাভ কি হ'ল যে ব্ৰিটিছে আমাক একো দিয়াই নাছিল দ্য মেইন ডিমাণ্ডছ কি আছিল চাই গৈ থাকক এটা আমি যে ক'লো মেইন ডিমাণ্ডছখিনি কি আছিল ডিমাণ্ডছখিনি পটাপট চাই গৈ থাকক দিজ আৰ ভেৰি ফেক্চুৱেল এক্সপানশ্যন এণ্ড ৰিফৰ্ম অফ দ্য লেজিছলেটিভ কাউন্সিল অনলি দিছ ৱাজ ফুলফিল্ড বাকী যিমান ছেপাৰেশ্যন অফ দি জুডিচিয়াৰী ফ্ৰম দি এক্সিকিউটিভ নাই দিয়া ৰিডাকশ্যন অফ লেণ্ড ৰেভিনিউ নাই কৰা এবলিশ্যন অফ চল্ট টেক্স এণ্ড চুগাৰ ডিউটি নাই কৰা ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন নাই দিয়া ৰিডাকশ্যন অফ স্পেণ্ডিং অফ দি আৰ্মি এইটো নাই দিয়া বুজি পাই আছে তো আমি যিমানখিনি সিহঁতি ডিমাণ্ড কৰিছিল একোতো আমাক নিদিলেই তো দিলে কি এক্সপানশ্যন এণ্ড ৰিফৰ্ম ইন দ্য লেজিছলেটিভ কাউন্সিলত আমি সোমাই পেলাইও কৰিম কি বিকজ পাৱাৰ একোতো আমাৰ হাতত নায়েই হয়নে নহয় সোমাই পেলাই আমি কি কৰিম বিকজ পাৱাৰ একো আমাৰ হাতত এতিয়ালৈকে নায়েই হয়নে নহয় যিমানখিনি পাৱাৰ্ছ দিম বুলি কৈ আমাৰ লগত এতিয়ালৈকে গেমেই খেলি আছে 92 লৈকেতো আমাৰ লগত এতিয়ালৈকে গেম খেলি আছে নে নাই হয়নে নহয় বুজি আছে কেনেকৈ ব্ৰিটিছে আমাক জাষ্ট মেনিপুলেট কৰি আছিলে সেইখিনি সময়ত ঠিক আছে এটা মডাৰেট লিডাৰ্ছখিনি কোন আছিলে ঠিক আছে হু এৰ দ্য মডাৰেট লিডাৰ্ছখিনি আছিলে এই মানুহকেইজন নামকেইটা চাই লওক এটা আছিল এ অ' হিউম হু ৱাজ দ্য হেড বিকজ হি হেল্পড ইন দি ফৰ্মেশ্যন অফ দি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ তাৰ লগত আছিল WC বেনাৰ্জী সুৰেন্দ্ৰনাথ বেনাৰ্জী দাদাভাই নৰোজী ফিৰোজ শ্বাহ মেহতা গোপাল কৃষ্ণ গোখলে জাষ্টিছ ৰাণাডে এণ্ড সুব্ৰমণ্যম আয়াৰ এতিয়া মই আপোনালোকক এটা বস্তু ৰিকুৱেষ্ট কৰিব খুজি আছোঁ কি কেতিয়াবা APSC এই মানুহবিলাকৰ ওপৰত ডিপেণ্ডিং অন কাৰেণ্ট এফেয়াৰ্ছ এই মানুহবিলাকৰ ইণ্ডিভিজুৱেল লাইফৰ ওপৰতো কুৱেশ্যন সুধি দিয়ে অ'কে এই মানুহবিলাকৰ ইণ্ডিভিজুৱেল লাইফৰ ওপৰতো কুৱেশ্যন সুধি দিয়ে তো আপোনালোকে প্লিজ এটা বস্তু জাষ্ট মনত ৰাখিব কি আপোনালোকে এই মানুহখিনিৰ ওপৰতো অলপ পঢ়ি যায় এতিয়া মই যদি এই চব মানুহৰ ওপৰত ইণ্ডিভিজুৱেল লাইফৰ ওপৰত যদি ক্লাছত কৰিব যাওঁ ন ইট উইল টেক মাছ লং টাইম তো আমাৰ যোনটো এইম হয় 50 days আমি মেইনছৰ কাৰণে প্ৰিপেয়াৰ কৰিব লাগে সেই বস্তুটো আমাৰ কমপ্লিটলি গুচি যাব ঠিক আছে আমাৰ প্লেন আছিল হিষ্ট্ৰী দুদিনত শেষ কৰা বাট দুদিনতো এনেও হিষ্ট্ৰী শেষ নহ'ব চাগে তো উইল টেক ইট অন টু 3 days ঠিক আছে 3 দিনৰ ক্লাছ ৰাখিম আমি হিষ্ট্ৰী বিকজ দুদিনত শেষ কৰা পচিবল লগা নাই অ'কে সেইকাৰণে আমি অলৰেডি টাইম স্কেডিউলটো বঢ়াই আছোঁ আপোনালোকৰ কাৰণে ঠিক আছে বাট আমাৰ যোনটো 50 days টাৰ্গেট হয় ন সেইটো ফুলফিল নহ'ব যদি আমি এইবিলাক মই ইন ডিটেইল কৰাব যাওঁ আপোনালোকক ঠিক আছে আপোনালোকে নিজে এই গোটেইকেইজন মানুহৰ ওপৰত ইণ্ডিভিজুৱেলি অলপ পঢ়িব ট্ৰাই কৰিব ঠিক আছে এটা মেথডছটো মই আপোনালোক অলৰেডি ক'লোঁ দ্য PPP মেথডছ ইন এ 20 years span দে নেভাৰ ডিমাণ্ডেড ফ্ৰীডম যদি ফ্ৰীডম কেতিয়াও খোজা নাছিলে দে হেড টোটেল ফেথ ইন দ্য ব্ৰিটিছ চেন্স অফ জাষ্টিছ এণ্ড লুকড ইংলেণ্ড ফৰ ইনস্পিৰেশ্যন এণ্ড গাইডেন্স সিহঁতি কৈছিল কি ইংলিছখিনিতো বহুত ভাল সিহঁতৰতো ইমান বঢ়িয়া ছিষ্টেমছ আছে সিহঁতি কৈছিলে কি ইংলিছ মানুহখিনি বা ব্ৰিটিছখিনি ইণ্ডিয়াৰ পৰা কেতিয়াও যাবই নালাগে ঠিক আছে সিহঁতি এচিভ কি কৰিব পাৰিছিলে এতিয়া এইখিনি বস্তু মই বাৰে কৈ আছোঁ ঠিক আছে দিজ আৰ থিংছ by the book
And these are things that you have to write in your exam. ঠিক আছে? They were able to create a white national awakening. ঠিক আছে? And they popularized the idea of democracy, civil liberties and representative institutions. এটা জাস্ট এইখিনি বস্তু যে মই পঢ়াই আছো ন মোৰ অলপমান দিগদাৰি লাগি আছে ঠিক আছে দিগদাৰি এইটো কাৰণে লাগি আছে because these are the things that you have to write in the exam because these are the things that are mentioned in the books. These are the things that are mentioned in the NCERTs. These are the things that you have to mention in your books. বুজি আপোনালোকে এইখিনি বস্তুৱে লিখিব লাগিব বাট মোৰ দিগদাৰ কিয় লাগি আছে তেতিয়াহ'লে বুজক মোৰ দিগদাৰ এইটো কাৰণে লাগি আছে বিকজ এইখিনি আমাক আচল হিষ্ট্ৰী নহয় ঠিক আছে মই বাৰে বাৰে কৈছোঁ এটা কমপ্লিট ডিফাৰেণ্ট ছেট অফ হিষ্ট্ৰী আছে যোনটো আমাক কিতাপত নপঢ়ায় ঠিক আছে আমাক কিতাপত নপঢ়ায় মোৰো এতিয়া টাইম কম সেইটো বস্তু ডিটেইলত ডিছকাছ কৰিবৰ কাৰণে আপোনালোকে মোৰ অফলাইন ক্লাছবিলাকত যেতিয়া মই ষ্টুডেণ্টছখিনিক পঢ়াওঁ তেতিয়া মই সদায় সিহঁতৰ লগত অলপ হ'লেও অল্টাৰনেট হিষ্ট্ৰীটো ডিছকাছ কৰিব ট্ৰাই কৰোঁ মোৰ ষ্টুডেণ্ট যদি কোনোবা আছা ইয়াতে প্লিজ ক'বা চেটত কি মই সেই বস্তুটো কেনেকৈ ডিছকাছ কৰোঁ তোমালোকৰ লগত ক্লাছত ঠিক আছে মই সদায় ট্ৰাই কৰোঁ আমাৰ অল্টাৰনেট ছেট অফ হিষ্ট্ৰীটো ষ্টুডেণ্টছখিনিক বুজাবৰ কাৰণে সেইটো কাৰণে আপোনালোকে আমাৰ অনলাইন ক্লাছ অফলাইন ক্লাছত আহিবই লাগিব ঠিক আছে অনলাইনত ইমান টাইম নাথাকে আচলতে ইমান ডিটেইলত সেইবিলাক বস্তু কভাৰ কৰাৰ কাৰণে ঠিক আছে মোৰ ষ্টুডেণ্ট যদি কোনোবাই চাই আছে সিহঁতে প্লিজ ক'ব কি মই কেনেকৈ ডিছকাছ কৰোঁ সেই বস্তুবিলাক যোনবিলাক হিষ্ট্ৰী আমাক নৰ্মেলি কিতাপত নপঢ়ায় ঠিক আছে আচল হিষ্ট্ৰীটো ইণ্ডিয়াৰ অলপমান বেলেগ হয় যোনটো ছিষ্টেম যোনটো বস্তু আমাক নিবিচাৰে আমাৰ ব্ৰিটিছবিলাকে বা বাহিৰৰ পাৱাৰ্ছবিলাকে ৱেষ্টাৰ্ণ পাৱাৰ্ছবিলাকে আমি বুজাটো ঠিক আছে বিকজ দ্যাট ইজ ভেৰি ডিফাৰেণ্ট দ্যাট ইজ ভেৰি ডিপ্ৰেছিং অলছ' দ্যাট উইল অলছ' বি ভেৰি ডিপ্ৰেছিং এণ্ড ভেৰি শ্বকিং টু some set of people okay যাৰ ইণ্টাৰেষ্ট আছে প্লিজ try to join my offline classes if you can ঠিক আছে তেতিয়া আমি এইবিলাক বস্তু অলপমান ডিটেইলত ঠিক কৰিব পাৰিম বা ডিছকাছ কৰিব পাৰিম okay then moving on এক second okay moving on এতিয়া এজন বহুত ইম্পৰ্টেণ্ট পাৰ্চন আকৌ এজন বহুত ইম্পৰ্টেণ্ট ভাইচৰয় ঠিক আছে another very important viceroy a very important viceroy is Lord Curzon ঠিক আছে লৰ্ড কাৰ্জন এটা বহুত ইম্পৰ্টেণ্ট বেচিকেলি এইটো কাৰণে হয় বিকজ লৰ্ড কাৰ্জনৰ সময়ত দুটা বহুত ইম্পৰ্টেণ্ট বস্তু হৈছিলে এতিয়া মই আপোনালোকক কি কৈছিলোঁ কি যোনখিনি আপাৰ ক্লাছ আছে সিহঁতকতো অলৰেডি ডিভাইড কৰিছিলে ৰাইট আপাৰ ক্লাছখিনিক অলৰেডি ডিভাইড কৰিছিলে এতিয়া টাইম আছিল লোৱাৰ ক্লাছখিনিক ডিভাইড কৰা যোনটো চবতছে ডাঙৰ টান কাম আছিল বিকজ 1857 ৰিভল্টটো এই লোৱাৰ ক্লাছৰ মানুহখিনিয়ে কৰিছিলে অ'কে লোৱাৰ ক্লাছৰ মানুহখিনিয়ে 1857 ৰিভল্টটোত পাৰ্টিচিপেট কৰিছিল আপাৰ ক্লাছটোতো অলৰেডি ডিভাইড কৰি দিলে আপোনালোকে দেখা পালে মডাৰেটছ আৰু এক্সট্ৰিমিষ্ট দুটা ডিফাৰেণ্ট আইডিঅ'লজি অলৰেডি ফৰ্ম হৈ গ'ল ব্ৰিটিছ ৱেৰ ভেৰি ছাকচেছফুল in dividing the upper class of the society and it is in the lower class of the society ase hihotok divide koribo karone britishor main manujon asil Lord Curzon was the mastermind behind dividing the lower sections of the society keneke hoy kunba already answer korise comment moi dekhisu very good very good june answer korisa very good I am coming to that now okay Lord Curzon he was an imperialist hoy and then in order to make administration efficient he overhauled the entire administration machinery mane he administration to bahut streamline koribo karone bahut policies anisil ki policies anisil sai goi thakok eta to banaisil eta notun province da kami north western frontier province boli ko tar logot appointment of the police commission again related to the administration tar logot appointment of universities commission and Indian Universities Act a Lord Curzon Indian education system to bodlabo karone bahut important kaam korichile we'll come to that okay tar logot establishment of the Department of Commerce and Industry Department of Agriculture everything agricultural reforms ancient monuments and preservation act ek sob bostu bilak anibo dhorisil Lord Curzon he basically wanted to streamline or make the administration system of that time very easy এটা কিয় কাৰণে লৰ্ড কাৰ্জনে এডমিনিষ্ট্ৰেশ্যনটো ইমান ঠিক কৰিব ট্ৰাই কৰি আছিল মেইন ৰিজনটো কি আছিল জানে মেইন ৰিজনটো আছিল বিকজ লৰ্ড কাৰ্জন যোনবিলাক আইডিয়াজ আছিল those were far more different than what he actually wanted to do he actually wanted to divide the lower class of the society and তাৰ কাৰণে পিছত কি মাষ্টাৰ ষ্ট্ৰোক খেলে that is the partition of Bengal 1905 Indian history the partition of Bengal the first major move by the British ঠিক আছে মই ফাৰ্ষ্ট মেজৰ মুভ বুলি এইটো কাৰণে কৈ আছোঁ ব্ৰিটিছখিনিক এটা আপাৰ সেইখিনি সময়ত ইণ্ডিয়াৰ এটা বস্তু ভাবক লিটাৰেচি ৰেট ৱাজ ক্ল'জ এৰাউণ্ড 5 to 6% অ'কে লিটাৰেচি ৰেট ৱাজ এৰাউণ্ড 5 to 6% তো বেচিকলি যিমানখিনি মানুহ আছিল নহয় দে ৱেৰ অফ দি লোৱাৰ ছেকশ্যনছ অফ দি ছ'চাইটি ফ্ৰম দ্য লোৱাৰ ছেকশ্যন মানে মই ডিভাইড কৰি থকা নাই মই জাষ্ট আই এম টকিং অন দ্য বেচিছ অফ এডুকেশ্যন okay I'm talking on the basis of education there was only 5 to 6 literacy rate and সেই literacy rate মাজত বেছিভাগ মানুহ lower sections of the society পঢ়িছিলে okay বেছিভাগ মানুহ lower sections of the society পঢ়িছিলে and lower sections of the society মানুহখিনিক ডিভাইড কৰাত মেইন হাত আছিল লৰ্ড কাৰ্জনৰ and ডিভাইড কৰিবৰ কাৰণে সি মাষ্টাৰ ষ্ট্ৰোক খেলিছিল দি পাৰ্টিশ্যন অফ বেংগল ঠিক আছে
Okay, obviously very good. Opener class or offline class for alternate history ভালকে বুঝি পাইছো। হ্যাঁ, alternate history বুঝা আমার কারণে বহুত ইম্পর্টেন্ট। হ্যাঁ, as a officer, as a future bureaucrat, it is very important for us to know the actuals of what happened. ঠিক আছে, ভাগৱত গীতাত এই বস্তুটো মেনশ্যন আছে কি সঁচা আৰু মিছাটো জানি ইমান লাভ নাই, সঁচা মিছাৰ মাজত ডিফাৰেঞ্চটো জানি আচল লাভটো আছে। অ'কে, দ্য ভেৰি ইম্পৰ্টেণ্ট থিং, আমি একচুৱেল হিষ্ট্ৰী অফ ইণ্ডিয়া জানিবৰ কাৰণে ট্ৰাই কৰিব লাগে। আপোনালোকে এক্সাম এতিয়া বাৰু মেইনছ আছে, বহক বাৰু মেইনছৰ কাৰণে, বাট তাৰপিছত আপোনালোকে একচুৱেল হিষ্ট্ৰী অফ ইণ্ডিয়া জানিবৰ কাৰণে অলপমান ট্ৰাই কৰিব। অ'কে, তাৰ লগত এতিয়া আমি আগবাঢ়ি যাম। এতিয়া কেনেকৈ গেম খেলিব ধৰে এতিয়া আমি সেইবিলাক লাহে লাহে চাম। এতিয়া চাই গৈ থাকক দ্য পাৰ্টিশ্যন অফ বেংগল। ঠিক আছে, দিছ ৱাজ দ্য মাষ্টাৰ ষ্ট্ৰোক বাই লৰ্ড কাৰ্জন ইন ডিভাইডিং দ্য লোৱাৰ ছেকশ্যনছ অফ দি ছ'চাইটি। এতিয়া আপুনি ক'ব কি কেনেকৈ আমাক ডিভাইড কৰিব ট্ৰাই কৰি আছে। নাও দ্য কনচেপ্ট পাৰ্ট বিগিনছ। ঠিক আছে, এতিয়া কেনেকৈ পাৰ্টিশ্যন অফ বেংগল দি পেলাই আমাক ডিভাইড কৰিব ট্ৰাই কৰি আছিল, এতিয়া বুজি গৈ থাকক। এতিয়া লৰ্ড কাৰ্জনে আমাক যোনটো ৰিজন দিছিলে কি পাৰ্টিশ্যন আমি বেংগলখনক দুটা ভাগত ভাগ কিয় কৰিব লগা হ'ল। ঠিক আছে, বেংগল যোনটো প্ৰভিন্স আছিলে সেই প্ৰভিন্সটোক আমি দুটা ভাগত ভাগ কিয় কৰিব লগা হ'ল। লৰ্ড কাৰ্জনে আমাক কৈছিলে কি বেংগলখন বহুত ডাঙৰ হয়। অ'কে, লৰ্ড কাৰ্জনে আমাক কৈছিল কি বেংগলখন বহুত ডাঙৰ হয়, সেইকাৰণে আমি বেংগলখনক দুটা পাৰ্টত ভাগ কৰিব লাগিব। অ'কে, সেইকাৰণে আমি বেংগলখনক দুটা পাৰ্টত ভাগ কৰিব লাগিব। বাট আচল ৰিজনটো এইটো আছিল কি বেংগলখনত সেইখিনি সময়ত এডুকেটেড মানুহখিনি, অ'কে, নট অনলি দি এডুকেটেড মানুহখিনি বহুত নেশ্যনেলিষ্টিক ফিলিং এটা মানুহখিনিৰ মাজত আছিল। এণ্ড অলছ' টু সেইখিনি সময়ত বেংগলত দুটা ছেকশ্যনছ অফ দি ছ'চাইটি আছিল, এটা আছিল হিন্দুজ এণ্ড এটা আছিল মুছলিমছ। ঠিক আছে, সেইখিনি সময়ত বেংগলত এটা ছেকশ্যন আছিল হিন্দুজ এণ্ড এটা ছেকশ্যন আছিল মুছলিমছ। বেচিকলি হি ৱান্টেড টু ডিভাইড দ্য হিন্দুজ এণ্ড মুছলিমছ। বুজি আছে, বেচিকলি হি ৱান্টেড টু ক্ৰিয়েট এ ডিভিজন between Hindus and Muslims because যেটা বেংগলখন পাৰ্টিশ্যন কৰিছিল ন, বেংগলখন এনেকাকৈ মানে ভাগ কৰা গৈছিল কি মুছলিম মেজৰিটি এৰিয়াছখিনি এটা ছাইডে থাকিব এণ্ড হিন্দু মেজৰিটি এৰিয়াছখিনি এটা ছাইডে থাকিব। বুজি আছে, বেচিকলি টাৰ্গেট কিহত কৰিছিল, হিন্দু মুছলিম মেজৰিটি বস্তুটোক টাৰ্গেট কৰিছিল কি হিন্দু ছাইড এটা ছাইডে মুছলিম ছাইড এটা ছাইডে। বুজি আছে, তো বেচিকলি এটাক কিহত কৰিছিলে, এটেক কৰিছিল আমাৰ ৰিলিজনটোত। সেইকাৰণে মই আগতে কৈছোঁ, চাওক এটা বস্তু চাওক, লিঅ'নেল মেছি, বাপৰে লিঅ'নেল মেছি আপুনি মোৰ আইডল হয়। ঠিক আছে, মই আপোনাক কি পঢ়াম। ঠিক আছে, অ'কে, এনিৱেজ ঠিক আছে, মেছি নাম সুধিলে মই অলপ হেৰি হৈ যাব। এনিৱেজ ঠিক আছে, তো প্ৰথম কথা কি বেচিকলি কি কৰিব ট্ৰাই কৰি আছিল, বেংগলখনক ডিভাইড কৰিব ট্ৰাই কৰিছিল। এতিয়া মই এটা বস্তু বুজক কি আপাৰ ক্লাছ মানুহখিনিকতো আমি আইডিঅ'লজি দি ডিভাইড কৰিব পাৰোঁ। ঠিক আছে, এতিয়া ছেইম বস্তুটো ভাবক কি মই আপাৰ ক্লাছ মানুহখিনিক যদি ৰিলিজন লৈ ডিভাইড কৰিব যাওঁ, আপাৰ ক্লাছ মানুহখিনিয়ে মোক গালি দি পঠাই দিব কি এইবিলাকতো প্ৰপেগেণ্ডা হয়, আমি প্ৰপেগেণ্ডা বুজি পাওঁ। ঠিক আছে, ৰিলিজন লৈ পেলাই আমাৰ ওচৰত নাহিব, কাৰণ আমি অলৰেডি জানো কি হয়। এইবিলাক আপোনালোকে গেম খেলিব ট্ৰাই কৰি আছে ৰিলিজন লৈ পেলাই আমাৰ লগত। ঠিক আছে, বাট লোৱাৰ ক্লাছ মানুহখিনিৰ কাৰণে ৰিলিজনটো বহুত প্ৰাইভেট বস্তু হয়। ইটছ এ ভেৰি প্ৰাইভেট থিং, ইটছ এ ভেৰি চেঞ্চিটিভ থিং দেট পিপল আৰ ভেৰি কনচিয়াছ এবাউট। ঠিক আছে, এতিয়া লোৱাৰ ক্লাছ মানুহখিনিৰ লগত ৰিলিজিয়াছ ডিবেটটো, ৰিলিজিয়াছ পলিটিক্সটো বহুত কাম আহে। অ'কে, এণ্ড ব্ৰিটিছ ডিড এক্সেক্টলি দ্যাট, দে ট্ৰাই টু প্লে আ ৰিলিজিয়াছ পলিটিক্স এমং দ্য লোৱাৰ ক্লাছ পিপল। এণ্ড লোৱাৰ ক্লাছ মানুহখিনিক ডিভাইড কৰাৰ মেইন টাৰ্গেট আছিল সিহঁতৰ দ্য ৰিলিজন। ঠিক আছে, মেইন ৰিলিজনৰ সৈতে টাৰ্গেট কৰিছিলে। চাই গৈ থাকক কি আছিল, পাৰ্টিশ্যন অফ বেংগল ইনটু ইষ্ট বেংগল এণ্ড ৱেষ্ট বেংগল। ঠিক আছে, বেচিকলি মই আকৌ ইণ্ডিয়াৰ মেপখন এবাৰ আঁকি দেখাই দিছোঁ আপোনালোকক। অলপ বেয়া হৈছে আৰু বেয়া নাপাব। ঠিক আছে, জেগাই নাই এইফালে। তো বেচিকলি আগতে এই যোনখন বাংলাদেশ আছিল ন, দিছ ৱাজ দি এণ্টায়াৰ বেংগল এট দ্যাট পইণ্ট। তো বাংলাদেশ বেচিকলি এই গোটেই পাৰ্টটো, দিছ এণ্টায়াৰ পাৰ্ট ৱাজ বেংগল এট দ্যাট টাইম। এক্সেক্টলি এনেকৈ নহয়, এনেকৈ আৰু এনেকৈ দিছ এণ্টায়াৰ পাৰ্ট ৱাজ বেংগল এণ্ড ইট ৱাজ ডিভাইডেড ইনটু টু পাৰ্টছ। অ'কে, ৱেষ্ট বেংগলৰ এটা পাৰ্ট, ওড়িশাৰ এটা পাৰ্ট, ছত্তীশগড় এণ্ড ঝাৰখণ্ড এটা পাৰ্ট আহিছিল এইটো ছাইডত, হুইচ ইজ ন'ন এজ ৱেষ্ট বেংগল এণ্ড দিছ ইজ ন'ন এজ ইষ্ট বেংগল, য'ত পাৰ্টছ অফ আছাম, পাৰ্টছ অফ বাংলাদেশ, চিটাগং প্ৰভিন্সেছ অফ বাংলাদেশ এটা ছাইডে আহিছিল। অলপমান ড্ৰয়িংটো ইফাল হৈ গ'ল, বেয়া নাপাব, জাষ্ট বুজাবৰ কাৰণে মই আঁকিছোঁ তাতে। ঠিক আছে, এনাউন্সড অন 7 July 1905 এণ্ড ইমপ্লিমেণ্টেড অন 16 October 1905। দ্য অফিচিয়েল ৰিজন ফৰ দেট ৱাজ গিভেন, সেইটো মই অলৰেডি ক'লোঁ কি বেংগলখন বহুত ডাঙৰ আছিল। অফিচিয়েল ৰিজন সেইটো আছিল কি বেংগলখন বহুত ডাঙৰ আছিল, বাট আচল ৰিজনটো বহুত বেলেগ আছিল। ঠিক আছে, আচল ৰিজনটো এতিয়া চাই গৈ থাকক, ৰিয়েল মটিভছ, আচল ৰিজন। এইবিলাকতো আমাক কিতাপতে পঢ়ায়, এইবিলাকতো মই অল্টাৰনেট হিষ্ট্ৰিকেলকৈ যোৱাই নাই, এইবিলাকতো আমি কিতাপতে পঢ়ি আছোঁ, হয়নে নহয়। কিতাপেও কিছুমান বস্তু লুকাব নোৱাৰা হৈ যায় লাষ্টত, কিমান লুকাব চব কথা থৰি লুকাব পাৰিব, আৰু যিমান বস্তু লুকায় সেইবিলাকে মই ক্লাছত বুকোঁ। ঠিক আছে, সেইবিলাকে মই ক্লাছত গৈ পেলাই কওঁ আপোনালোকক। ঠিক আছে, যোনবিলাক বস্তু কিতাপে লুকাব ট্ৰাই কৰে সেইবিলাকে মই ক্লাছত কওঁ। অ'কে, এনিৱেজ টু ব্ৰেক দ্য গ্ৰ'য়িং ষ্ট্ৰেংথ অফ দি বেংগলী নেশ্যনেলিজম এণ্ড বেংগল ৱাজ দ্য বেছ অফ ইণ্ডিয়ান নেশ্যনেলিজম। বুজাই আছোঁ, ডিভাইড দ্য হিন্দুজ এণ্ড মুছলিমছ।
okay, and to show the enormous power of the British government. He basically wanted, because Lord Curzon was an imperialist. A line to mon asane, Lord Curzon was an imperialist. Imperialist mane ki? Imperialist mane he wanted to show his powers. বুজি পাই আছে? He wanted to show imperial nation মানে কি? A powerful nation. হয় নহয়? Though I am not going into the literal meaning of imperialism, মই directly বুজাই আছো imperial nation. He wanted to show his power. He wanted to show his power in front of the people. And basically he power to কেনেকৈ কৰিছিল? To divide the people, divide Bengal into two parts, Hindu majority and Muslim majority. Okay? এতিয়া আপোনালোকে মোক কওক, যিমানখিনি চাই আছে 20জন মানুহে চাই আছে, বঢ়িয়া 20জন মানুহে চাই আছে, আপোনালোকে মোক কওকচোন কি এইটো যোনটো প্ল্যান আছিল Lord Curzon, was it successful then? যেকা বেংগলখন পাৰ্টিশ্যন কৰিছিল, সি ভাবিছিল কি হিন্দু মুছলিমখিনিৰ মাজত এটা ডিভিজন আহি যাব. Was it successful at that time? কোনে জনাব পাৰিব মোক? Was it successful at that time? আজি ক্লাছটো অলপ দীঘল হৈ যাব পাৰে, বিয়াৰ উইথ মি, ঠিক আছে? আজি ক্লাছটো অলপ দীঘল হ'ব পাৰে, বাছ আমি আজি এইখিনি বস্তু শেষ কৰিহে এৰিম, অলপমান আজি আমি কনচেপ্ট শেষ কৰিহে এৰিম আজি, ঠিক আছে? আপোনালোকে মোক কওক কি was Lord Curzon successful? মই এক ছেকেণ্ড পানী খালোঁ, আপোনালোকে মোক কওক, মই চাই আছোঁ. অ'কে, ছাকচেছফুল হয় নাই? বহুতে দিছা নহয়, ইয়া ভেৰি গুড, নহয়, ছাকচেছফুল নহয়. ছাকচেছফুল যেতিয়া নহয়, কিয় নহয়? বিকজ যেতিয়া পাৰ্টিশ্যন অফ বেংগল কৰিছিল ন, লৰ্ড কাৰ্জনে ভাবিছিল কি হিন্দুজ এণ্ড মুছলিমছৰ মাজত এটা ডিভাইড আহি যাব, বাট একচুৱেলি সেইটো হোৱা নাছিল. ইনষ্টেড হোৱাট ডিড দ্য পিপল ডু? দ্য পিপল লঞ্চ দ্য মুভমেণ্ট নন এজ দ্য স্বদেশী মুভমেণ্ট. বুজি আছে? সেই মানুহখিনিও তেতিয়া কৈছিলে কি আমিতো ইমান জলদি আমাক ডিভাইড কৰা ইমান ইজি পাইছোঁ, ইণ্ডিয়ান মানুহক ইমান ডিভাইড কৰা ইমান ইজি নহয়. তেখেতে ক'লে কি আমি লঞ্চ কৰিম দ্য স্বদেশী মুভমেণ্ট. এতিয়া মই যে কৈছে আপোনালোকে মোক সুধিব কি ইণ্ডিয়ান মানুহখিনিয়ে দেখোন উল্টা আকৌ ব্ৰিটিছৰ এগেইনষ্টতে প্ৰটেষ্ট কৰিব ধৰিলে. ব্ৰিটিছে যি এভইড কৰিব ট্ৰাই কৰি আছিল সেইটোৱেতো হ'ল. বুজি থাকক, ব্ৰিটিছো ইমান মক্কেল নহয়তো. ব্ৰিটিছেও কি কৰিব ট্ৰাই কৰি আছিল কি হ'ব ঠিক আছে ইণ্ডিয়ান মানুহখিনি এতিয়াতো ডিভাইড হোৱা নাই, বা লাহে লাহে আমি ডিভাইড কৰিম. সেইকাৰণে মন কৰক 1905 যেতিয়া বেংগল পাৰ্টিশ্যন হৈছিল তাৰ এক বছৰ পিছত 1906 কি এষ্টাব্লিছ হৈছিল? দ্য মুছলিম লীগ. দ্য মুছলিম লীগ. সেইকাৰণে আপুনি মোক সুধিব পাৰে ন আপোনালোকে কি ছাৰ কি হ'ল দেখোন আপুনি কৈছিলে কি ৰিলিজনত দি ডিভাইড কৰিব ট্ৰাই কৰি আছিল, আচল ৰিজন বুলি সেইটো আছিল, নহ'লে দেখোন ছাকচেছফুল. তে আপোনালোকে মোক ক'ব কি নহ'ব পাৰে ন, ব্ৰিটিছৰটো ৰিজন নহ'ব পাৰে, কিয় নহ'ব পাৰে? মই বুজাই দি আছোঁ ন কেনেকৈ হ'ব পাৰে. 1906 কি এষ্টাব্লিছ কৰিলে দ্য মুছলিম লীগ? বিকজ ব্ৰিটিছে দেখিলে কি যোনটো সিহঁতি ডিভিজন ক্ৰিয়েট কৰিব চাই আছিল সেইটো পচিবল নহ'লে, বিকজ মানুহখিনি উল্টা আকৌ ইউনাইটহে হৈ গ'ল. বুজি আছে? উল্টা আকৌ ইউনাইট হৈ গ'ল. সেইকাৰণে সিহঁতি প্ৰথম বনালে 1906 মুছলিম লীগ. মুছলিম লীগ কিয় বনাইছে? যাতে মানুহখিনিৰ মাজত এটা ডিভিজন আহক, কি মুছলিমখিনি বেলেগ হয়, হিন্দুজখিনি বেলেগ হয়. বুজি আছে? মুছলিমখিনি বেলেগ হয়, হিন্দুজখিনি বেলেগ হয়. তাৰ লগতে যেতিয়া এইটো ইমান এটা ছাকচেছফুল নহ'লে, এইটো ইমান এটা পপুলাৰ নহ'লে, তাৰপিছত চাই গৈ থাকক 1909 কি হৈছিলে কোনে মোক জনাব পাৰিব? 1909 1909ত আনে ইণ্ডিয়ান কাউন্সিল এক্ট. The Indian Council Act of 1909 তাতে সিহঁতে কি লঞ্চ কৰে? ছেপাৰেট ইলেক্টৰেটছ লঞ্চ কৰে ফৰ দ্য মুছলিমছ. অ'কে, তো কি হয় বেচিকলি কি বুজিলোঁ আমি? গোটেই টাইম লাইনটো যদি আমি ওপৰৰ পৰা চাওঁ আমি কি দেখা পাওঁ? ব্ৰিটিছবিলাকে বহুত ডেছপাৰেটলি ইণ্ডিয়াৰ লোৱাৰ ক্লাছ মানুহখিনিক ডিভাইড কৰিব ট্ৰাই কৰি আছিল. যদিও সিহঁতি ষ্টাৰ্টিঙত ইমান ছাকচেছফুল নাছিলে, পিছলৈ সিহঁতি গৈ পেলাই ছাকচেছফুল হয়. বুজি পাই আছে কেনেকৈ বস্তুবিলাক লিংক খায়? মই এইটোৱে কৈ আছোঁ, দিছ ইজ দি লিংকিং অফ কনচেপ্টছ. আমি কনচেপ্টবিলাক কেনেকৈ লিংক কৰি পেলাই আচল পিকচাৰটো বুজিব পাৰোঁ.
This is known as the linking of concepts, a metric formation. বুজি আছে এনেকৈ পঢ়িব লাগিব আপোনালোকে হিষ্ট্ৰী, তেতিয়াহে হিষ্ট্ৰী ইণ্টাৰেষ্টিং হ'ব, নহ'লে হিষ্ট্ৰীটো সদায় মানুহে বৰে পাই থাকিব গোটেই লাইফ, ঠিক আছে। তাৰ লগত চাই গৈ থাকক ৰিজাল্ট অফ দি পাৰ্টিশ্যন অফ বেংগল কি হ'ল, হোৱাট ৱেৰ দি ৰিজাল্ট। It led to anti-partition agitation, which took the form of the Swadeshi movement already discussed, provided the spark for the rise of the Hindus and Muslims আৰু হিন্দুজ বিলাক জেগা ইউনাইট হৈ গ'ল, সিহঁতক ভাঙিবৰ কাৰণে ইভেঞ্চুৱেলি বনাব ধৰিলে নেশ্যনেল অৰ্গেনাইজেশ্যন মুছলিম লীগ। এইটো কোনে বনাব হেল্প কৰিছিল, ব্ৰিটিছে হেল্প কৰিছিল, ঠিক আছে। তাৰ লগত চাই গৈ থাকক বেংগল ৱাজ ৰিউনাইটেড ইন 1911, এইটোত মই আহি আছোঁ, আই এম কামিং টু দিছ। বেংগল ৱাজ ৰিউনাইটেড ইন 1911, কিয় ৰিউনাইট কৰিছিল, আই এম কামিং টু দিছ, ঠিক আছে। সেইটোত আই এম কামিং টু দিছ, কি কাৰণে ৰিউনাইট হৈছিলে এইখিনি আমি অলপ আগবাঢ়ি গৈ পেলাই বা এইখিনি বস্তু চাই লওঁ। এতিয়া 1905ৰ পিছত আমি এটা বেলেগ ফেজ দেখা পাওঁ, হয়নে? অলৰেডি মই তেতিয়া কৈছিলোঁ কি তিনিটা ফেজত আমি পঢ়োঁ, ওৱান ইজ দ্য মডাৰেট ফেজ, ওৱান ইজ দি এক্সট্ৰিমিষ্ট ফেজ। এতিয়া 1905ৰ পিছত যোনটো ফেজ আমি দেখা পাওঁ ডেট ইজ নোন এজ দি এক্সট্ৰিমিষ্ট ফেজ, বুজি গৈ থাকক, এক্সট্ৰিমিষ্ট এণ্ড ৰেডিকেলিষ্ট ফেজ। এতিয়া এই দুটাৰ মাজতো এটা শ্লাইট ডিফাৰেঞ্চ আছে, এই দুটাৰ মাজতো এটা শ্লাইট ডিফাৰেঞ্চ আছে, বুজি গৈ থাকক, মই বুজাই আছোঁ আপোনালোকক। এই দুটাৰ মাজত এটা শ্লাইট ডিফাৰেঞ্চ আছে। প্ৰথম কথা, এতিয়া কিয় আহিছিল এই ফেজটো 1905ৰ পাছত ফেজটো শ্বিফ্ট কিয় হয়, বুজি আছে? বিকজ যোনখিনি মানুহ আছিল দি আপাৰ ক্লাছ মানুহ, সিহঁতৰ মাজত এই কাজিয়াটো বহুত বাঢ়িব ধৰে। এতিয়া কিয় বাঢ়িব ধৰে? বিকজ যোনখিনি আপাৰ ছেকশ্যন অফ ছ'চাইটি আছে, মই কি ক'লোঁ, সিহঁতৰ মেইন কাজিয়াটো আছিল আইডিঅ'লজি লৈ পেলাই। আইডিঅ'লজি কি হয়, মাথাত থকা বস্তু হয়। তো আইডিঅ'লজি লৈ পেলাই সিহঁতৰ কাজিয়া এইটো হ'ল কি মডাৰেটছখিনিয়ে ইমান দিনৰ পৰা ব্ৰিটিছখিনি কি কৰে, অকল প্ৰে কৰে, পেটিশ্যন দিয়ে, পাৰ্চুৱেট কৰিব ট্ৰাই কৰে। কিবা লাভ হৈছিল জানো? কিবা লাভ হৈছিল জানো? একো লাভ হোৱা নাছিল, বুজি আছে? যোনখিনি মডাৰেটছে কাম কৰিব ট্ৰাই কৰে একো লাভেই হোৱা নাছিল। এণ্ড ডেট ৱাজ বিল্ডিং ফ্ৰাষ্ট্ৰেশ্যন এমং ছাম ছেকশ্যন অফ দি আপাৰ ক্লাছ, এণ্ড সেই ছেকশ্যনছ অফ দিছ আপাৰ ক্লাছ বিকেম দি এক্সট্ৰিমিষ্ট, বুজি আছে? সিহঁতি ক'লে কি তহঁতি যে ইমান দিনৰ পৰা ব্ৰিটিছৰ পিছপিনে লাগি আছ, প্ৰে কৰি আছ ব্ৰিটিছক, এইটো দিয়ক সেইটো দিয়ক সেইটো দিয়ক, কি দিছে ব্ৰিটিছে? উল্টা দেখোন বেংগলখনক ডিভাইডে কৰি দেখাই দিলে। তো তহঁতৰ থকা লাভ কি হ'ল? ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ পাৱাৰ্ছ থকা লাভ কি হ'ল? একো লাভ নাছিল। সিহঁতি ক'লে কি তহঁতৰ দিন নহ'ব দে, আমি কিবা এটা কৰিব লাগিব। এণ্ড ডেট ৱাজ দ্য ৰাইজ অফ এক্সট্ৰিমিজম, ডেট ৱাজ দ্য ৰাইজ অফ এক্সট্ৰিমিজম, যোনটোক আমি কওঁ পিৰিয়ড ফ্ৰম 1905 to 1917 নোন এজ দ্য ৰাইজ অফ এক্সট্ৰিমিজম। এক্সট্ৰিমিষ্টখিনিয়ে এইটো বস্তু বিচাৰিছিল কি আমি এগ্ৰেছিভলি ব্ৰিটিছক ফ'ৰ্চ কৰিম কি ইণ্ডিয়াৰ পৰা পাৱাৰ এৰি পেলাই যাওক। এগ্ৰেছিভলি কেনেকৈ কৰিম? এতিয়া আমি প্ৰটেষ্ট কৰিম, আমি হৰতালছ কৰিম, আমি বন্ধ কৰি আমি বন্ধ দি দিম চব বস্তু, আমি সিহঁতৰ লগত নামানো, আমি উইল নট কোঅপাৰেট উইথ দ্য ব্ৰিটিছ, উইল ফ'ৰ্চ দেম, উইল প্ৰটেষ্ট এগেইনষ্ট দেম, প্ৰটেষ্ট কৰিম ব্ৰিটিছৰ এগেইনষ্টত, ইউ হেভ টু লিভ ইণ্ডিয়া এণ্ড গিভ আছ দি পাৱাৰ। ইয়াৰ লগতে এটা সৰু ডিফাৰেঞ্চ মই কি কৰোঁ, ৰেডিকেলিজম। হোৱাট ইজ ৰেডিকেলিজম? ৰেডিকেলিজম ইজ স্লাইটলি ডিফাৰেণ্ট। ৰেডিকেলিজম বিলিভড ইন আ ভায়লেণ্ট ডিষ্টাৰ্বেঞ্চ। সিহঁতি কি বিচাৰিছিল কি ব্ৰিটিছখিনিক আমি অকল প্ৰটেষ্টে নকৰোঁ, আমি ব্ৰিটিছখিনিক মাৰি পেলাম, বুজি আছে? ভায়লেণ্ট প্ৰটেষ্ট, আমি ব্ৰিটিছখিনিক মাৰিয়ে পেলাম, কি তহঁতক আমি মাৰি মাৰি খেদিম ইয়াৰ পৰা, তহঁতি যদি নপলাও। ইহঁতি কৈছিলে আমি প্ৰটেষ্ট কৰিম, ইহঁতি কৈছিলে আমি মাৰি পেলাম। তো দিছ ইজ দি ডিফাৰেঞ্চ, দে ৱেৰ ভায়লেণ্ট। এণ্ড মই যদি ক'ব যাওঁ ইণ্ডিয়াৰ একচুৱেল হিষ্ট্ৰীটো, একচুৱেল ফাইটাৰ্ছখিনি, একচুৱেল ফ্ৰীডম ফাইটাৰ্ছ ৱেৰ দ্য ৰেডিকেল ফাইটাৰ্ছ অফ ইণ্ডিয়া, যাৰ ওপৰত আমি নৰ্মেল ট্ৰেডিশ্যনেল কিতাপবিলাকত নাপাওঁ। এণ্ড দিছ ইজ দি একচুৱেল হিষ্ট্ৰী অফ ইণ্ডিয়া, যোনটো আমাক নপঢ়ায়, যোনটো সিহঁতি লুকাব ট্ৰাই কৰে। বিকজ আপোনালোকে ভাবক না, যোনখিনি মানুহক ব্ৰিটিছে যোনখিনি মানুহক চবতছে বেছি বেয়া পাইছিলে, সিহঁতৰ কথা সিহঁতি লিখিব, যোনখিনি মানুহক ভাল পাইছিল সিহঁতৰ কথা লিখিব। এতিয়া বেয়া কাক পাব? কোনোবা মানুহ যদি ব্ৰিটিছক মাৰি পেলাম বুলি কয়, সিহঁতৰখিনি ভাল পাব জানো? অভিয়াছলি বেয়া পাব। তো সিহঁতৰ কথা লিখিব জানো? অভিয়াছলি নিলিখে। যোনখিনি কাক ভাল পাব? যোনে ব্ৰিটিছক ছাপৰ্ট কৰি থাকে, সিহঁতকে আমাক কি বনাব? ফ্ৰীডম ফাইটাৰ্ছ বনালে। বুজি পাই আছে মই কিহত ৰেফাৰ কৰি আছোঁ? যদি বুজি আছে বঢ়িয়া কথা। অ'কে, তাতকৈ বেছি মই এতিয়া ডিছকাছ কৰিব গ'লে বহুত টাইম লাগি যাব। অ'কে, টেলিগ্ৰাম লিংক পাই যাবা, টেনশ্যন নল'বা, টেলিগ্ৰাম লিংক থাকিব আজি, মই ডেছক্ৰিপশ্যনত এড কৰাই দিম টেলিগ্ৰাম লিংকটো। অ'কে, ইয়াতে টেলিগ্ৰাম লিংকটো মই PPTত শ্বেয়াৰ কৰা হোৱা নাই মোৰ, মই ডেছক্ৰিপশ্যনত এড কৰি দিম, ইউটিউবৰ ডেছক্ৰিপশ্যনত যেতিয়া আপলোড হ'ব ভিডিঅ'টো তেতিয়া পাই যাবা। কিবাটো কওক, কিহৰ ক'ম মই, কি ক'ব লাগে, কিহৰ ওপৰত ক'ব লাগে সেইটো কওকচোন মোক, তেতিয়া মই ক'ব পাৰিম কি ক'ব লাগে আপোনাক। অ'কে, চাই গৈ থাকক এতিয়া। This was the result of the partition of Bengal. The Swadeshi movement was the result of the partition of Bengal. Tar logote, the rise of extremism was also a result of the partition of Bengal. The extremist or aggressive nationalist believed that the success could only be achieved through bold means. বুজি আছে? Basically, they wanted to be aggressive in dealing with the British. Okay?
ওকে তাৰ লগতে চাই গৈ থাকক তিনজন বহুত ইম্পৰ্টেণ্ট লিডাৰ্ছ দ্য এক্সট্ৰিমিষ্ট লিডাৰ্ছ তিনজন বহুত ইম্পৰ্টেণ্ট লাল বাল পাল এই বস্তু সবাই শুনিছে চাগে লাল বাল পাল লালা লাজপত ৰায় বাল গংগাধৰ তিলক okay Lala Lajpat Rai Bal Gangadhar Tilak and Bipin Chandra Pal are very important extremist leaders Lal Bal Pal hola mon rahibo Lal Bal Pal boli koar lage apnalor mathar ki bajibo lage extremism or ghonta to bajibo lage apnalor mathar extremist leaders of main leaders kun asil Lal Bal Pal tar logote aro ta namot rakhibo Aurobindo Ghosh ঠিক আছে Aurobindo Ghosh tar logote mot rakhibo okay now moving on মই অলৰেডি আপোনালোকক বুজাই গৈ আছোঁ ঠিক আছে এখানে মই স্লাইড লগত বেছি ৰখা নাই অলৰেডি মই বুজাই দি আছোঁ আপোনালোকক কেনেকৈ কি বস্তু আগবাঢ়ি গৈ আছে এতিয়া হোৱাট were the causes on the rise of extremism অলৰেডি ক'লো failure of the moderates তাৰ লগতে famines বিলাক যেতিয়া হৈছিল ব্ৰিটিছবিলাকে বহুত বেয়াকৈ আমাক ট্ৰিট কৰিছিলে হেতু কাৰণে হৈছিল তাৰ লগত ইকনমিক কণ্ডিশ্যন অফ দ্য পিপল was very bad ill treatment of the Indians in South Africa and this is very important ঠিক আছে now this is very important because South Africa এখিনি মানে এজন বহুত ইম্পৰ্টেণ্ট মানুহ আছিল কোন আছিল মোক জনাব ঠিক আছে and the immediate cause was the reactionary rule of Lord Curzon যিমানখিনি পলিচিজ আছিল ন সেই বস্তুটোৰ কাৰণেও এক্সট্ৰিমিজমৰ ৰাইজ হৈছিলে ঠিক আছে because Lord Curzon was an imperialist he wanted to show his dominance over India মানে যেটা ডমিনেন্স আপাৰ ক্লাছৰ মানুহ যদি কোনোবাই ডমিনেন্স দেখাব হয় ন বেসিক্যালি কি হয় জানে ইগো ক্ল্যাশ হয় and this was nothing but a ego clash ঠিক আছে ভালকে ভাবক বস্তুটো this was nothing but a ego clash মানুহখিনিৰ মাজত এটা ইগো আছিল আপাৰ ক্লাছ মানুহখিনিৰ মাজত সদায় এটা ইগো থাকিব হয়নে this was nothing but a ego clash okay ইয়ালৈকে আই হোপ সবে বুজি পাইছে ইয়ালৈকে সবে এটা লাইক কৰক ঠিক আছে এটা লাইক সবে কৰক ইয়ালৈকে তো কৰিব লাগে এবাৰ মই চেক কৰিলো কিবা কমেন্টছ হবে নাইছে নেকি Okay, moving on. Here also I got main objectives of the extremists ki asal I already kolu was to attain Swaraj. Now what is Swaraj? There is a difference between Purna Swaraj and Swaraj. ঠিক আছে Swaraj is nothing but self rule. মই আগতে কলো they did not just want British to leave governance, they wanted British to hand over governance to the Indians. হেতি বেসিক্যালি ব্রিটিশক এটু কৈছিল কি অকল এটু কোৱা নাছিল কি ব্রিটিশ খিনিয়ে ইন্ডিয়াক এৰি যাব লাগে হেতি এটু কৈছিল কি গুটে গভর্নেন্স ইন্ডিয়ানসে নিজে কৰিব পাৰিব ওকে দিস ইজ দ্য ডিফারেন্স বিটুইন দ্য এক্সট্রিমিস্ট এন্ড দ্য মডারেটস খিনি এটু বিচাৰিছিল কি ব্রিটিশ খিনি আমাক গভৰ্ন কৰি থাকক এন্ড হিয়তি আমাক নিজৰ বেলেগ ধৰণে পলিচিজ বিলাক বনাও বাট এক্সট্রিমিস্ট খিনি এটু কৈছিল কি ব্রিটিশ ইয়াৰ পৰা কমপ্লিটলি যাও আমি নিজে আমাৰ কাৰণে লজ বনাম নিজে আমাৰ কাৰণে লজ ফৰ্মুলেট কৰি পেলাই ইণ্ডিয়াখনক চলাম ঠিক আছে তাৰ লগতে স্বৰাজ ৰেজলিউচন was passed in 1906 ঠিক আছে 1906 যেটা ইণ্ডিয়ান ন্যাশনাল কংগ্ৰেছৰ সেশন হৈছিল 1906 এটা স্বৰাজ ৰেজলিউচন পাস কৰা গৈছিল বাই দাদা ভাই নৰোজি আৰু স্বৰাজ ৰেজলিউচন was passed by Dada Bhai Naroji. Okay, now this is very important. Etu মই কিয় বেলেগকে লিখিছো because এটু বেসিস বনি যায় between the divide এটা কি হৈছিল এক্সট্রিমিস্ট আৰু যোনবিলাক মডাৰেটস আছিল ন হিয়তৰ মাজত যোন ডিভাইড আছে সেই ডিভাইডটো পিছত গৈ পেলাই বহুত এগ্ৰেছিভ বনি যায় এন এগ্ৰেছিভ বনি যোৱা মেইন কাৰণটো আছিল এই ৰেজলিউচনটো ওকে আই এম কামিং টু দ্যাট ওকে এটা মেথডস কি আছিল এক্সট্রিমিস্ট খিনিৰ মেথডস কি আছিল দে হ্যাড নো ফেথ in the British sense of justice British upor olopo bhorosa nokorisile they believed that the political rights have to be fought for that we have to fight or we have to protest for our political rights the same is applicable in the modern day India মই কি কো বাৰে বাৰে আমি কনসেপ্ট বিলাকক ৰিলেট কৰিব লাগে হয়নে the concepts should be interrelated ইণ্ডিয়াত ইতিয়াও আমি নিজৰ পলিটিক্যাল ফাইটস বিলাকৰ কাৰণে ডেমোক্ৰেটিক ফাইটস বিলাকৰ কাৰণে we have to fight যিমানে বুজি পাইছে ইটস ভেৰি ওয়েল এণ্ড গুড ওকে ভালকে ভাবক ইতিয়াও আমি কিছুমান নিজৰ ৰাইটছৰ কাৰণে প্ৰটেষ্ট কৰিব লাগিব লাডাখত কি চলি আছে হয় নহয় লাডাখত কি চলি আছে এণ্ড গোটেই ইণ্ডিয়াত কি চলি আছে যোনটো আমাক এতিয়ালৈকে জানিব দিয়া নাই ওকে গোটেই ইণ্ডিয়াত কি চলি আছে যোনটো আমাক এতিয়ালৈকে জানিব দিয়া নাই ওকে তাৰ লগত চাই গৈ থাকক they had the spirit of self reliance and self determination they were like ki ami India khon sambhalibo parim give us the power and we can handle India আপোনালোকৰ কোনো দৰকাৰ নাই এতে that is self reliance আমি নিজৰ ওপৰত ৰিলাই কৰি ইণ্ডিয়া খনক চলাব পাৰো we do not need the British system of administration we can handle India on our own because they were educated they were not the lower class of the people the lower class or the lower sections of the society they were educated and they were like we can handle India you can easily leave India and we can control and we can administer India very easily
তাৰ লগত চাই গৈ থাকক not cooperating with the British government by boycotting government courts, schools and colleges. Basically they wanted to protest, they wanted to boycott. ঠিক আছে, introduction and promotion of a nationalistic education. Now what is this? মই বাৰে বাৰে কৈ আছোঁ আচল খেলটো মই আগৰ ক্লাছতো বাৰে বাৰে এইটো বস্তু ৰিপিট কৰিছোঁ ব্ৰিটিছৰ যোনটো আচল খেল আছিল ন that was the education system, reforming the Indian education system. In basically Britishৰ যোনটো ideology আছিল that was cutting off the Indian people from their roots. And what are the roots? The education system, the morality system, the philosophy, the Indian ancient philosophy. Okay? Because I art and culture koru teka ami philosophy part to pohu normally, but the Indian philosophy was very, very, very powerful at that time. I don't have the time to explain it right now. No, I explain kori dilu hoy. The Indian philosophy system was very powerful. The Indian morality system, but the Indian education system was very powerful. But the British wanted to destroy. The British completely destroyed and uprooted the Indian education system. Jar karone amar manu bilak আজিকালি just a mental slave of the Western media. হয় ঠিক আছে a very important thing যোনটো আমাৰ কিতাপত নৰ্মেলি নপঢ়ায় আজিকালি দেখা পাব চব মানে মোবাইল লৈ পেলাই বহি থাকে অকল মোবাইল টিভি থাকে স্ক্ৰললেছ মাইণ্ডলেছলি ভাবিয়ে নাচায় কি মোবাইলত কি চাই আছে জাষ্ট চাই আছে হয়নে নহয় দিছ ইজ দি এফেক্ট অফ দ্য ব্ৰিটিছ ৱেষ্টাৰ্ণ এডুকেশ্যন চিষ্টেম বুজি গৈছে তাৰ লগতে চাই গৈ থাকক এতিয়া কি কি বস্তু হৈ গৈ থাকে ইয়াৰ লগে লগে বহুত ইম্পৰ্টেণ্ট কিছুমান বস্তু লাহে লাহে আহি পৰে ইয়াৰ লগত চাই গৈ থাকক কি আছে দ্য মিলিটেণ্ট নেশ্যনেলিষ্ট লেড বাই লাল বালপাল এণ্ড অৰবিন্দ ঘোষ wanted the movement to be taken outside Bengal and to other parts of the country and go beyond the for এইখিনি বেচিকলি বস্তুটো ইয়াৰ ওপৰত কথাটো হৈ আছে যে কিয় স্বৰাজ যোনটো স্বদেশী মুভমেণ্টটো যোনটো চলি আছিল ন 1905ৰ সময়ত যোনটো স্বদেশী মুভমেণ্ট চলি আছিলে সেই মুভমেণ্টটো সেইখিনি সময়ত যোনখিনি এক্সট্ৰিমিষ্ট লিডাৰ্ছ আছিল লাল বালপাল সিহঁতি বিচাৰিছিলে কি এই স্বদেশী মুভমেণ্টটো আমি গোটেই ইণ্ডিয়াত স্প্ৰেড কৰি দিওঁ বুজি আছে যেগা স্বদেশী মুভমেণ্টটো 1905ত চলি আছিলে দে ৱান্টেড কি এই স্বদেশী মুভমেণ্টটো আমি গোটেই ইণ্ডিয়াত স্প্ৰেড কৰি দিওঁ okay but কিছুমান মানুহে মানা কৰিছিল কোনখিনি মানুহে মানা কৰিছিল the moderates said ki we will not expand the movement to entire India যদি বেংগলখনকে পাৰ্টিশন কৰিছে ন তে বেংগলখনতে মুভমেণ্টটো থাকিব দিয়ক গোটেই ইণ্ডিয়াত বেকাৰ আমি মুভমেণ্টটো ফেলাই নিদো okay and the extremists were very angry and this happened in 1905 বুজি আছে but the moderates dominating the Congress at that time were not willing to go that far বুজি আছে বাট সিহঁতি ক'লে দেন যোনবিলাক এক্সট্ৰিমিষ্ট আছিল সিহঁতি ক'লে কি ঠিক আছে আপোনালোকে মুভমেণ্টটো গোটেই ইণ্ডিয়াত স্প্ৰেড কৰিব খোজা নাই ঠিক আছে গোটেই মুভমেণ্টটো গোটেই ইণ্ডিয়াত স্প্ৰেড কৰিব খোজা নাই ঠিক আছে বাট 1906ৰ যোনটো ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ছেশ্যন হ'ব সেই ছেশ্যনটোত আপোনালোকে কাম এটা কৰক এটা ৰেজলিউশ্যন পাছ কৰক ডিমাণ্ডিং স্বৰাজ এণ্ড আপোনালোকে জানে কি স্বৰাজ ডিমাণ্ড কৰা মানে ব্ৰিটিছক বেচিকলি এইটো বস্তু কোৱা কি আমি নিজকে গভৰ্ণ কৰোঁ আপোনালোক ইয়াৰ পৰা ওলাওক লাহেকৈ ঠিক আছে সেইটো বস্তু কোনে বিচৰা নাছিলে মডাৰেটছখিনিয়ে বিচৰা নাছিল বিকজ দে হেড ফেইথ ইন দ্য ব্ৰিটিছ বুজি আছে মডাৰেটছখিনিয়ে বিচাৰিছিল কি ব্ৰিটিছখিনি ইণ্ডিয়াত থাকক বুজি আছে সিহঁতি বিচাৰিছিল কি ব্ৰিটিছখিনি ইণ্ডিয়াত থাকক বাট ইহঁতি বিচৰা নাছিল ইহঁতি কৈছিল কি ব্ৰিটিছখিনি ইণ্ডিয়াৰ পৰা ওলাওক ঠিক আছে তো দিছ স্পাৰ্কড আ ভেৰি বিগ কনফ্লিক্ট but যোনখিনি এক্সট্ৰিমিষ্ট আছিলে সিহঁতি ফ'ৰ্চফুলি দাদাভাই নৰজীৰ পৰা এই ৰেজলিউশ্যনটো পাছ কৰাইছিল which becomes the basis for the split 19 লাহে লাহে মোক বুজাই দি আছোঁ আপোনালোকক এটা স্প্লিট হৈছিল যোনক আমি কওঁ দ্য চুৰাট স্প্লিট চুৰাটত গৈ পেলাই দ্য মডাৰেটছ এণ্ড দি এক্সট্ৰিমিষ্ট স্প্লিটেড অ'কে we are coming to that Swadeshi movement কি আছিল পটাপট চাই যাওক মই অলৰেডি বুজালো আপোনালোকক it was a political and economic movement involved programs like boycotting of the government services schools and colleges foreign goods promotion of Swadeshi goods promotion of national education everything happened in the Swadeshi movement মই অলৰেডি বুজালো আপোনালোকক it was the first mass movement in the history of India's struggle because বহুতখিনি মানুহে পাৰ্টিচিপেট কৰিছিল এইখিনি সময়ত বেংগলৰ যোনটো পপুলেশ্যন আছিল that was very big Bengal was the largest province at that time ঠিক আছে this was one of the largest mass movements India had at that time But চাই কথা কোনখিনি মানুহে পাৰ্টিচিপেট কৰা নাছিল the upper and the middle class Muslims did not participate because they were swayed by Nawab Salimullah যোনে eventually গৈ পেলাই মুছলিম লীগৰ ফৰ্মেশ্যনতে বহুত ডাঙৰ ৰোল প্লে কৰে they supported the partition on the plea that they would be given a Muslim majority East Bengal তো মই যোনটো বস্তু আপোনালোকক কৈ আছিলোঁ কি মুছলিমছখিনিয়ে ব্ৰিটিছখিনিয়ে যোনটো বিচাৰি আছিল হিন্দু মুছলিম ডিভাইড আহা সেইটো অলপ লাহে লাহে আহিব ধৰে ঠিক আছে অলপ লাহে লাহে আহিব ধৰে ইভেন দো সিহঁতি যিমান এক্সপেক্ট কৰিছিল সিমান নাহে বাট অলপ আহিব ধৰে তাৰ লগতে the government adopted several tough measures against the movement it passed several acts to crush the movement also Swadeshi volunteers were beaten badly and the popular cry of Vande Mataram was forbidden
তো এইবিলাক কিছুমান ways আছিল by which the British wanted to crush the Swadeshi movement of that time. These are very factual. Already মই আপোনালোকক conceptual পাৰ্টবিলাক বুজাই গৈ আছোঁ. এতিয়া চাই গৈ থাকক লাহে লাহে কি হয়. এতিয়া লাহে লাহে আমি সুৰট স্প্লিটৰ ফালে মুভ কৰি আছোঁ. লাহে লাহে আমি সুৰট স্প্লিটৰ কাৰণে মুভ কৰি আছোঁ ইন 1907 কি 1905 ছেশ্যনত যেতিয়া এক্সট্ৰিমিষ্টখিনিয়ে বিচাৰিছিল কি আমি স্বদেশী মুভমেণ্টটো গোটেই অল ইণ্ডিয়া মুভমেণ্ট বনাই দিওঁ তেতিয়াৰ পৰাই প্ৰব্লেম ষ্টাৰ্ট হৈছিলে 1906ত স্বৰাজ ৰেজলিউশ্যন পাছ হৈ যায় যোনটো মডাৰেটছখিনিয়ে বহুত বেয়া পাইছিল এণ্ড দেন ইভেঞ্চুৱেলি Indian National Congress session of 1907 which happened at Surat তাতে বেসিক্যালি প্রবলেমটো স্টার্ট হৈ গ'ল প্ৰবলেমটো এটু কাৰণে স্টাৰ্ট হৈ গ'ল বিকজ মডাৰেটছখিনিয়ে বিচাৰিছিলে মডাৰেটছখিনিয়ে এজন বেলেগ মানুহক বিচাৰিছিলে লিডাৰ হোৱা এণ্ড এক্সট্ৰিমিষ্টখিনিয়ে এজন বেলেগ মানুহক বিচাৰিছিল লিডাৰ হোৱা মডাৰেটছখিনিয়ে কাক বিচাৰিছিল লিডাৰ হোৱা ডক্টৰ ৰাজ বিহাৰী বোস ঠিক আছে ৰাজ বিহাৰী বোসক বিচাৰিছিল লিডাৰ হোৱা এণ্ড যোনখিনি এক্সট্ৰিমিষ্ট আছিল সিহঁতি বিচাৰিছিল লালা লাজপত ৰায়ক লিডাৰ হোৱা of the Congress who will preside over the meeting. But eventually, because moderates besi asil in the Congress, he can eventually kar kotha mana goisil, Raj Bihari Bosok manisil, bonaisil the president and the moderates won. And the moderates won and hetu bostu protest koribo karne, hetu bostu e protest koribo karne, extremists they walked out of the Congress session in Surat and there was a split between the moderates and the extremists. I hope sabai yalage buji pai ase kiba question ase kiba pahori jao sabo karne mobile to photo ebar sai loisu kabar kiba question ase niki yalage aso jodi please jonauk yalage kabar kiba question ase bahut jon manu sai ase amak boria yalage kiba question kabar ase niki I hope সবে বুজি পাই আছে ইটা কেনেকা লাগিছে হিষ্ট্রি পঢ়ি পেলাই সব বস্তুবিলাক লিংক খাইছে নে নাই আপোনালোকে মোক জনাওক সব বস্তু লিংক খাইছে নে নাই পিংকু দাস নো নো মানে কি বুজিম ভাই অলপ তুমি বহলাই পেলাই কোৱা নো মানে কি লিংক খোৱা নাই নে বৰিং লগা নাই সেইটো কোৱা মোক নো কি ভাল লাগিছে হা সেইটো কোৱা নো বুজিলে মই কি বুজিম দুটা কোৱেশ্চন কৰিছোঁ এটাৰ আনচাৰ ইয়েছ হয় এটাৰ আনচাৰ নো হয় ঠিক আছে মই কনফিউজ হৈ যাম তোমালোকে কি কৈ আছা বেসিক্যালি এইবোৰ সব হৈ আছিল বিকজ ব্ৰিটিছবিলাকে বহুত বেলেগ বস্তু বিচাৰি আছিল আমাৰ পৰা বুজি আছে ব্ৰিটিছবিলাকে এইটো বিচাৰিয়ে আছিল কি এই আপাৰ ক্লাছ মানুহখিনি ডিভাইড হৈ যাওক বুজি আছে মই এটা অলপমান অল্টাৰনেটিভ হিষ্ট্ৰী কথা পাতি আছোঁ ঠিক আছে আপোনালোকে যদি বিচাৰে মই এইটো বস্তু কথা অলপমান পাতি দি আছোঁ এই যোনবিলাক ডিভাইড চলি আছে ন সুৰত স্প্লিট যে হয় বেসিক্যালি ব্ৰিটিছবিলাকে এইটো বস্তুৱে বিচাৰিছিল ঠিক আছে আই এম টকিং এবাউট দি অল্টাৰনেটিভ হিষ্ট্ৰী গাইজ ৰিমেম্বাৰ ঠিক আছে বেসিক্যালি ব্ৰিটিছবিলাকে এইটো বস্তু বিচাৰি আছিল মই আগতেও ক'লোঁ কি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ বনাইছিলে এইটো কাৰণে যাতে আপাৰ ক্লাছ মানুহখিনি ডিভাইড হৈ যাওক বুজি পালে অলৰেডিটো ডিভাইড হৈ গৈছিল বিটুইন মডাৰেটছ এণ্ড এক্সট্ৰিমিষ্ট বুজি আছে বাট এতিয়া প্ৰব্লেমটো কি হয় ব্ৰিটিছৰ প্ৰব্লেমখিনি কোনখিনি মানুহৰ লগত হ'ব মডাৰেটছখিনিৰ লগত হ'ব নে এক্সট্ৰিমিষ্টখিনিৰ লগত হ'ব অবভিয়াছলি এক্সট্ৰিমিষ্টখিনিৰ লগত হ'ব ৰাইট তো এতিয়া ব্ৰিটিছখিনিয়ে জাষ্ট এটা ৰাস্তা বিচাৰি আছিল কি এক্সট্ৰিমিষ্টখিনিক আমি জেলত ভৰাই কেনেকৈ থৈ দিওঁ বিকজ মডাৰেটছখিনিয়ে কেতিয়াও আমাৰ এগেইনষ্টত নাযায় বুজি আছে তো সিহঁতি বিচাৰি আছিল কি এক্সট্ৰিমিষ্টখিনিক যদি আমি ডাইৰেক্টলি উঠাই পেলাই জেলত ভৰাই দিব নোৱাৰোঁ তো সেনেকৈতো প্ৰব্লেম হৈ যাব বাকী মানুহ আকৌ ৰিভল্টে কৰি দিব ন সেনেকৈ যদি আমি হঠাৎ সিহঁতক জেলত ভৰাই দিওঁ তো সিহঁতি বিচাৰি আছিল এটা ৰাস্তা কি কেনেকৈ সিহঁতক আমি জেলত ভৰাব পাৰোঁ তো সেইকাৰণে এই যোনবিলাক ৰামায়ণ চলি আছে ন এতিয়া এইবিলাক বেছিকলি সেইটো বস্তুৰ কাৰণে চলি আছিল বুজি আছে ব্ৰিটিছবিলাকে সব বিচাৰা মতে এই বস্তুবিলাক হৈ আছিল ব্ৰিটিছবিলাকে এইটো বিচাৰি আছিল কি এক্সট্ৰিমিষ্ট আৰু মডাৰেটছখিনিৰ মাজত এটা ডাঙৰ কাজিয়া লাগক এণ্ড দুটা পাৰ্টি স্প্লিট হৈ যাওক এণ্ড স্প্লিট হৈ যোৱাৰ লগে লগে আমি সিহঁতক ডাইৰেক্টলি উঠাই পেলাই জেলত ভৰাই দিব পাৰোঁ এণ্ড সেইটোৱে হয় এতিয়া আমি আগত চাই গৈ থাকিম সেইটোৱে হ'ব ধৰে বুজি পাই আছে দিছ ইজ দি অল্টাৰনেট ছেট অফ হিষ্ট্ৰী যোনটো আমাক কিতাপত নপঢ়ায় বুজি আছে অ'কে ভাল লাগিছে ন' ডাউট লিংক খাইছে বৰিং লগা নাই ভেৰি গুড অল ক্লিয়াৰ ভেৰি গুড লিংক খাইছে ভেৰি গুড Okay, link I say very good. Tar logot sai go thakok now the extremists already called extremists wanted Lala Lajpat Rai to become the president and there was a split extremists came out of the Congress
and by Tilak and the others, and they were soon arrested. মই কি ক'লোঁ ব্ৰিটিছবিলাকে বিচাৰি আছিল এটা ৰাস্তা সিহঁতক কেনেকৈ আমি এৰেষ্ট কৰি পেলাই সোমাই দিব পাৰোঁ, এণ্ড সিহঁতি এইটো বস্তু কাৰণে ৰখি আছিল কি তহঁতি নিজৰ মাজতে লাগি পেলাই স্প্লিট হৈ যাওঁ, এণ্ড স্প্লিট হৈ যোৱাৰ লগে লগে আমি তহঁতক বঢ়িয়াকৈ প্ৰিজনত বা জেইলত ধুনীয়াকৈ ভৰাই থৈ দিম, বুজি পালে? তো এইটো আছিল ব্ৰিটিছৰ এটা বহুত মাষ্টাৰ ষ্ট্ৰোক অন ডিভাইডিং ছাকচেছফুলি দি আপাৰ ক্লাছক অলৰেডি ডিভাইড কৰি পেলালে। লোৱাৰ ক্লাছৰ লগততো গেমছ আৰম্ভ হৈ গৈছে, আপাৰ ক্লাছক ছাকচেছফুলি 1885 যোনটো গেম আৰম্ভ হয় অফ ষ্টাৰ্টিং দি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ, ডেট ইজ ছাকচেছফুলি ফুলফিল্ড, এণ্ড সিহঁতক অলৰেডি ডিভাইড কৰি পেলালে। মানুহখিনি এতিয়া নিজৰ মাজতে ব্ৰিটিছৰ লগত কি লাগিব সিহঁতি, আপোনালোকে মোক কওকচোন, ব্ৰিটিছৰ লগত সিহঁতি কি কাজিয়া লাগিব জেগা সিহঁতি নিজৰ মাজতে কাজিয়া লাগি আছে, বুজি আছে? নিজৰ মাজতে কোন প্ৰেচিডেণ্ট হ'ব সেইটোলৈ কাজিয়া কৰিব ধৰিছে, গতিকে কি ব্ৰিটিছৰ লগত লাগিবি সেই ইমান চালাক মানুহখিনিৰ লগত, বুজি আছে? This was basically because of the যিমানখিনি প্ৰটেষ্ট আছিলে ন স্বদেশী মুভমেণ্টৰ সময়ত, সেইখিনি সময়ত ব্ৰিটিছবিলাকে বিচাৰি আছিল কি আপাৰ ক্লাছখিনিৰ চেপ্টাৰটো আমি বন্ধ কৰি পেলাই থৈ দিওঁ কমপ্লিটলি, এণ্ড বন্ধ কৰি দিলে। 1907 সিহঁতক কমপ্লিটলি বন্ধ কৰি থৈ দিলে, বুজি পালে? সিহঁতি যেতিয়া ওলাই আহিলে, when they walked out of the session, they were arrested immediately and deported to many different prisons, বুজি আছে? এতিয়া এটা বস্তু চাই লওক, এচিভমেণ্টছ কোনখিনি এচিভমেণ্টছ আছিলে এক্সট্ৰিমিষ্টৰ, এইবিলাক আপোনালোকৰ সৰু সৰু পইণ্টছ যোনটো মেইনছত কাম আহিব। দ্য ফাৰ্ষ্ট ৱাজ দ্য ডিমাণ্ড অফ স্বৰাজ। ফাৰ্ষ্ট দে ৱেৰ দি ফাৰ্ষ্ট টু ডিমাণ্ড স্বৰাজ। এতিয়া স্বৰাজ মানে আমি যে নিজকে ৰুল কৰিম, সেই বস্তুটো ফাৰ্ষ্ট কোনে ডিমাণ্ড কৰিছিলে? এই এক্সট্ৰিমিষ্টখিনিয়ে ডিমাণ্ড কৰিছিল, ইয়াৰ আগলৈকে কোনেও ডিমাণ্ড কৰা নাছিল। দিছ ইজ ওৱান পইণ্ট। ছেকেণ্ড পইণ্ট চাই গৈ থাকক, দে ইনভলভ দ্য মাছেছ ইন দ্য ফ্ৰীডম ষ্ট্ৰাগল এণ্ড ব্ৰডেণ্ড দ্য social base of the national movement. What do you mean by broadening the social base of the national movement? Is nothing but they included, আপোনালোকে চাওক সিহঁতৰ ৰিজনছ কি কি আছিল। ইকনমিক পলিচিবিলাক ফেইল হোৱাৰ কাৰণেও সিহঁতি প্ৰটেষ্ট কৰিছিল, ফেমাইন পলিচিবিলাক ফেইল হোৱাৰ কাৰণেও সিহঁতি প্ৰটেষ্ট কৰিছিল। তো বেচিকেলি সিহঁতি চব মানুহৰ কাৰণে প্ৰটেষ্ট কৰিছিলে, এণ্ড দ্যাট ইজ দ্য ৰিজন, দ্যাট ইজ এক্সাক্টলি দ্য ৰিজন ৱাই দে ব্ৰডেন দ্য বেছ অফ দ্য ছ'চিয়েল মুভমেণ্ট, এণ্ড দে ৱাৰ দ্য ফাৰ্ষ্ট টু অৰ্গেনাইজ দ্য অল ইণ্ডিয়া পলিটিকেল মুভমেণ্ট which is known as the Swadeshi movement, বুজি পাই আছে? দিজ আৰ দ্য এচিভমেণ্টছ অফ দি এক্সট্ৰিমিষ্ট। অলৰেডি বুজাই গৈ আছোঁ, চাই গৈ থাকক। এতিয়া নাও উইল কাম টু আ ভেৰি ইম্পৰ্টেণ্ট পইণ্ট। নাও উই আৰ কামিং টু আ ভেৰি ইম্পৰ্টেণ্ট পইণ্ট। ইয়ালৈকে চবৰ কেনেকৈ লাগিছে? ভাল লাগিছে? এটা লাইক এটা দি দিয়ক চবে, যিমানে দিয়া নাই, ঠিক আছে? যিমানে দিয়া নাই, যোনে অকল চাই পেলাই পলাই যায়, বেয়া পাওঁ মই। অ'কে, নাও উই আৰ কামিং টু আ ভেৰি ইম্পৰ্টেণ্ট পইণ্ট। A very important point now we are coming to is that Saigot Hope, the Morley-Minto reforms, the Morley-Minto reforms of 1909, also known as the Indian Council Act of 1909. This is not bhul likha hoise, Government of India Act 1909 bole ami normally noko, it's known as the Indian Council Act of 1909. ঠিক আছে? এতিয়া বেচিকলি কি হ'ল, এতিয়া এইখন এক্ট আনাৰ দৰকাৰটো কি হ'ল, এইটো বস্তু আমি কেনেকৈ লিংক কৰিব পাৰোঁ, বুজি গৈ থাকক। যেতিয়া ব্ৰিটিছবিলাকে যোনটো বাহানা বিচাৰি আছিলে ন, বুজি গৈ থাকক দেই, ভালকৈ বুজক, এই দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ ইয়ৰ কনচেপ্ট, বুজি গৈ থাকক। কি যেতিয়া ব্ৰিটিছবিলাকে এক্সট্ৰিমিষ্ট লিডাৰ্ছখিনিক এৰেষ্ট কৰিলে, তে মানুহখিনিয়ে ব্ৰিটিছৰ এগেইনষ্টত কুৱেশ্যন কৰিলে। যদি কি কুৱেশ্যন কৰিলে, কি আপোনালোকে এক্সট্ৰিমিষ্ট লিডাৰ্ছখিনিক কিয় এৰেষ্ট কৰিলে, বুজি আছে? এক্সট্ৰিমিষ্ট লিডাৰ্ছখিনিয়ে যোনখিনি প্ৰটেষ্ট কৰি আছিল, কিয় কৰি আছিল? বিকজ মডাৰেটছ লিডাৰখিনি ছাকচেছফুল হোৱা নাছিলে, সেইকাৰণে সিহঁতি প্ৰটেষ্ট কৰিছিলে, বুজি আছে? এই বস্তুখিনিতো মানুহবিলাকে জানিছিলে, ৰাইট? বিকজ মানুহখিনিৰ ভালৰ কাৰণেতো এক্সট্ৰিমিষ্ট লিডাৰ্ছখিনিয়ে প্ৰটেষ্ট কৰি আছিলে, য়েছ অৰ ন'? য়েছ, ৰাইট? তো যেতিয়া এক্সট্ৰিমিষ্ট লিডাৰ্ছখিনিক ব্ৰিটিছখিনিয়ে এৰেষ্ট কৰিলে, মানুহখিনিয়ে ব্ৰিটিছক কুৱেশ্যন কৰিলে কি তহঁতে কিয় এৰেষ্ট কৰিলি এক্সট্ৰিমিষ্ট লিডাৰ্ছখিনিক? দে ৱেৰ ৱৰ্কিং ফৰ আৱাৰ বেনিফিট, বুজি আছে? এণ্ড দ্য মডাৰেটছ আৰ নেভাৰ ছাকচেছফুল। মডাৰেটছখিনিতো একো কৰিবই নোৱাৰিলে গোটেই লাইফ সিহঁতৰ, সিহঁতি অকল ডিমাণ্ডছ খুজি থাকি গ'ল, আজিলৈকে না কিবা পাৱাৰ পালে, না কিবা ব্ৰিটিছে কিবা সিহঁতক পাৱাৰ্ছ দিলে, না সিহঁতৰ কিবা ডিমাণ্ড মানি ল'লে। তো মডাৰেটছখিনি পাৰা নাছিল কাৰণেতো এক্সট্ৰিমিষ্টখিনি আহিছিলে, এণ্ড আপোনালোকে দেখোন এক্সট্ৰিমিষ্টখিনিক জেলত ভৰাই থৈ দিলে, বুজি আছে? তো কি হ'ল, বেচিকলি কি হ'ল, মডাৰেটছখিনিৰ যোনটো ক্ৰেডিবিলিটি হয় সেইটো বহুত কমি গ'ল, বুজি আছে? এতিয়া ব্ৰিটিছৰ ফেভৰেটছ কোন হয়? মডাৰেটছখিনি হয়, এক্সট্ৰিমিষ্টখিনি থৰি হয়। তো মডাৰেটছৰ যেতিয়া ক্ৰেডিবিলিটিটো মানুহৰ মাজত কমি গ'ল ন, তো ব্ৰিটিছবিলাকে আকৌ ভয় খাব ধৰিলে। কি এতিয়া দেখোন মানুহখিনিয়ে মডাৰেটছখিনিৰ ওপৰত কুৱেশ্যন কৰি আছে, আমি এতিয়া মানুহখিনিয়ে আকৌ খং উঠিব ধৰিছে, বিকজ সিহঁতৰ ফেভৰেট লিডাৰ্ছখিনিক আমি জেলত ভৰাই দিলোঁ। যোনখিনি লিডাৰ্ছে সিহঁতৰ কাৰণে কাম কৰি আছিল সিহঁতকতো আমি জেলত ভৰাই দিলোঁ। এণ্ড মডাৰেটছখিনিয়ে যোনখিনি মডাৰেটছে একো পাৱাৰে পোৱা নাই আজিলৈকে, অকল পাৱাৰ্ছ খুজি থাকি গ'ল। 1861, 1892 অকল পাৱাৰ্ছ খুজি আছিল, ৰাইট? ইণ্ডিয়ান কাউন্সিল এক্টত দিছিল জানো কিবা? একো দিয়া নাছিল, হয়নে নহয়? তো
এতিয়া মডাৰেটছৰ যোনখিনি ক্ৰেডিবিলিটি হয় সেইটো কমপ্লিটলি নামি গ'ল মানুহখিনি চকুত সৈতে একদম তলত এতিয়া এই তলত চাব লাগিব এনেকৈ ঠিক আছে তো বেচিকলি কি হ'ল তো এতিয়া ব্ৰিটিছখিনিয়ে ক'লে কি এতিয়া আমি এই যোনটো ইমেজ হয় এই মডাৰেটছখিনি যোনটো ইমেজ হয় ন সেইটো মানুহখিনি মাথাত উঠাব লাগিব তো সিহঁতি কি ক'লে কি আপোনালোকক কি লাগে কি পাৱাৰ্ছ লাগে তো মডাৰেটছখিনি ক'লে কি মডাৰেটছখিনি আপোনালোকে কিয় কৈছে কি একো পাৰা নাই বুলি তো মানুহখিনি ক'লে মডাৰেটছখিনি দেখোন ইমান দিনৰ পৰা পাৱাৰ্ছ খুজি আছিলে ভোটিং ৰাইটছ খুজি আছিলে আপোনালোকে সিহঁতক ভোটে পাছ কৰিব নিদিয়ে বাজেটখনৰ ওপৰত সিহঁতি পাৱাৰ্ছ ক'ৰ পৰা পালে সিহঁতি একো পাৱাৰ্ছে নাপালে নিয়মমতে সিহঁতি একো পাৱাৰ্ছে পোৱা নাই সিহঁতৰ হাতত একো পাৱাৰ্ছে নাই তো ব্ৰিটিছে ক'লে কি আচ্ছা হয় নেকি সিহঁতক পাৱাৰ্ছ লাগে নেকি ঠিক আছে দি আছোঁ তো বেচিকলি মডাৰেটছখিনিয়ে যি খুজিছিলে সিহঁতক সেইটো দিবৰ কাৰণে ব্ৰিটিছে বনাই দ্য Morley-Minto ৰিফৰ্মছ অৰ দি ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1909 টু ইম্প্ৰুভ দ্য ক্ৰেডিবিলিটি মই বুজাই দি আছোঁ বুজি গৈ থাকক এতিয়া যদি ব্ৰিটিছে এই কামটো নকৰিলে হয় ন ব্ৰিটিছৰ যোনটো ক্ৰেডিবিলিটি হয় বা মডাৰেটছখিনি যোনটো ক্ৰেডিবিলিটি হয় সেইটো কমপ্লিটলি নামি আহিলে হয় বুজি পাই আছে দিছ ইজ হাউ এভৰিথিং ক্লিক্স এইটোৱে হয় যেতিয়া বস্তুবিলাক ক্লিক খায় বুজি আছে বস্তুটো কেনেকৈ লিংক খালে এই বস্তুটো আনাৰো পিছপিনে এটা কাৰণ আছিলে দিছ ইজ দ্য কাৰণ যোনটো কিতাপে আপোনালোকক নকয় বুজি আছে বিকজ ক্ৰেডিবিলিটি অফ দি মডাৰেটছ ৱাৰ গোয়িং ডাউন বিকজ দে ডিড নট এচিভ এ ছিংগল থিং বুজি আছে একো বস্তু সিহঁতি এচিভ কৰিব পৰাই নাছিলে তো সিহঁতক এতিয়া এচিভমেণ্ট দিবৰ কাৰণে সিহঁতি আনিলে দ্য Morley-Minto ৰিফৰ্মছ অফ 1909 ইয়ালৈকে আই হোপ চবে বুজি পাইছে চবৰ মাথাত ক্লিক কৰিছেনে বস্তুটো ক্লিক কৰিছেনে নাই কৰা চাই গৈ থাকক কেনেকৈ ক্লিক কৰিব যদি নাই কৰা এতিয়ালৈকে ষ্টিল কৰিব চাই গৈ থাকক প্ৰথম কথা এডিশ্যনেল মেম্বাৰ্ছ ৱেৰ ইনক্ৰিজড ফ্ৰম 16 to 60 আগতে কিমান আছিল 10ৰ পৰা 16 জন আছিলেনে এতিয়া বঢ়াই দিলে তো 60 মেম্বাৰ্ছ বুজি পালে তাৰ লগতে চাই গৈ থাকক প্ৰিন্সিপল অফ ইলেকশ্যন to the councils was legally recognized এটো মই আহি আছোঁ ঠিক আছে এটো মই আহি আছোঁ সেপাৰেট ইলেক্টৰেটছ ফৰ দ্য মুছলিমছ এটো মই আহি আছোঁ প্ৰথম ইম্পৰ্টেণ্ট পাৰ্টটো বুজাই দিওঁ The council was given the right to discuss and pass resolutions বুজি পাই আছে on the budget and on all matters regarding public interest right and to ask supplementary questions and move resolutions on the matter related to the loans to local bodies বুজি পাই আছে মানুহখিনিয়ে বেসিক্যালি যোনটো বস্তু কোয়েশ্চন কৰিছিলে ভেৰি ইন্টাৰেষ্টিং বুজি গৈ থাকক বহুত ইন্টাৰেষ্টিং মানুহখিনিয়ে মডাৰেটছখিনি কোয়েশ্চন কৰিছিলে কি আপোনালোকে যিমানখিনি পাৱাৰ্ছ পাম বুলি কৈছিলে ন এই পাৱাৰ্ছখিনি লাইফতো নাপালে আপোনালোকক আগৰবাৰ বাজেটখন ক্ৰিটিচাইজ কৰিব দিলে কিন্তু ভোটে কৰিব নিদিলে আপোনালোকৰ কি পাৱাৰ্ছ আছে ইমান বছৰ আপোনালোকে কি কৰি আছে কি উখাৰিলে আপোনালোকে বাট এক্সট্ৰিমিষ্টখিনিয়ে যোনে ভাল কাম কৰি আছিল সিহঁতক আপুনি উঠাই জেলত ভৰাই দিলে তো মডাৰেটছখিনি থাকাৰ কি মনে হ'ল তো ব্ৰিটিছখিনিয়ে মডাৰেটছখিনিক বচাব লাগিব ন সিহঁতৰ ফাইদা মডাৰেটছখিনিৰ লগতহে আছেনে নাই তো সিহঁতি মডাৰেটছখিনিক বচাবৰ কাৰণে ক'লে কি মডাৰেটছখিনিক এতিয়া আমি পাৱাৰ দি আছোঁ কি পাৱাৰ দি আছোঁ to discuss the budget and also to pass the budget discuss and pass the budget এটা মডাৰেটছ খিনিয়ে বাজেটৰ ওপৰত ডিসকাশনো কৰিব পাৰিব বাজেটখন ক্ৰিটিসাইজো কৰিব পাৰিব এখন পাসও কৰিব পাৰিব বেসিক্যালি কি পাইব পাৱাৰ্ছ পাই গ'ল ফাইনান্সিয়েল পাৱাৰ্ছ খিনি পাই গ'ল বুজি আছে তাৰ লগতে সিহঁতি সব বস্তুৰ ওপৰত এনিথিং ৰিলেটেড টু পাব্লিক ইন্টাৰেষ্ট তাৰ ওপৰত সিহঁতি ডিসিশন ল'ব পাৰিব বুজি আছে তো বেসিক্যালি সিহঁতৰ হাতত এতিয়া পাৱাৰ্ছ আহিব ধৰিলে বুজি আছে এতিয়া সিহঁতি মডাৰেটছখিনিক পাৱাৰ্ছ দিলে ফাইনেন্সিয়েল পাৱাৰ্ছ দিলে আপোনালোকে বাজেটখন ওপৰত ক্ৰিটিচাইজ কৰিব পাৰিব তাৰ ওপৰত ৰেজলিউশ্যনো পাছ কৰিব পাৰিব মানে দে কেন ভোট অন দ্য বাজেট বুজি আছে আ পাৱাৰ ৱাজ গিভেন টু দ্য মডাৰেটছ কিয় পাৱাৰটো দিলে কাৰণ মানুহখিনিয়ে কুৱেশ্যন কৰিব ধৰিলে মডাৰেটছখিনিক হয়নে নহয় বাট আৰু এটা বহুত ডাঙৰ বাট ব্ৰিটিছখিনি ইমান ভাল কেতিয়াবা আছিলে ব্ৰিটিছখিনি ইমান ভাল ধৰি আছিলে ইমান ধৰি ইজিলি সিহঁতি ইণ্ডিয়াক এৰি দিব হয়নে নহয় এনেই চালাক বুলি নকওঁ হয়নে নহয় মানুহে বুজি আছে নাই এইখিনি প্ৰথম বুজিলে নাই বুজিলোঁ প্ৰথম এইখিনি বুজিলে নাই বুজিলোঁ ব্ৰিটিছখিনি ইমান ভাল কেতিয়াবা হৈ গ'ল সিহঁতি আমাক যি খুজি আছোঁ যি পাৱাৰ খুজিছোঁ সেইটোৱে দিব ঠিক আছে কপিল গগৈ ছাৰ নিউ ক্লাছ আজি নিউ ক্লাছ বঢ়িয়া কিন্তু তুমি আধাৰ পৰা কেনেকৈ বুজি পাবা প্ৰথম ক্লাছটো চাব লাগিব ঠিক আছে প্ৰথম ক্লাছটো চাবা তেতিয়া ভালকৈ বুজি পাবা ব্ৰিটিছখিনি ইমান ভাল কেতিয়াৰ পৰা আছিল কি সিহঁতি আমাক যি পাৱাৰ খুজিছোঁ সেইটোৱে দিব হয়নে নহয় অবভিয়াছলি নিদিয়ে এণ্ড বাটটো কি আছিল দ্য বিগ বাট ৱাজ দ্য ভাইচৰয় হেড দ্য পাৱাৰ টু ডিছএলাউ ডিছকাশ্যন অন দ্য বাজেট বুজি পালে ভাইচৰয়ৰ হাতত এইটো পাৱাৰ আছিলে কি যোনটো বাজেটৰ ওপৰত ডিছকাশ্যন হয় ন হি কুড ডিছএলাউ দ্য ডিছকাশ্যন অন দ্য বাজেট মানে ভাইচৰয় বেচিকলি আহি পেলাই এইটো ক'ব পাৰে বঢ়িয়াকৈ ধৰক ইমাজিন কৰক যোনবিলাক মডাৰেটছ মেম্বাৰ আছে সিহঁতি ধুনীয়াকৈ বহি পেলাই বাজেট ডিছকাছ কৰি আছে বাজেট পাছ কৰি আছে ভাইচৰয় লাহেকৈ আহিব মিটিঙত ক'ব কি তহঁতি নালাগে ডিছকাছ কৰিব বুজি আছে ভাইচৰয় হেড দ্যাট পাৱাৰ ভাইচৰয় ক'ব নালাগে হ'ব দে মই চাই ল'ম বস্তুটো বুজি আছে মানে পাৱাৰ পায়ো সিহঁতৰ হাতত একো পাৱাৰ নাছিলে আকৌ ব্ৰিটিছে আমাক ধুনীয়াকৈ মেনিপুলেট কৰি থৈ দিলে বুজি পালেনে
কেনেকৈ ব্ৰিটিছে আমাৰ লগত আকৌ গেম খেলিলে তাৰ লগতে কি কৰিলে ছেপাৰেট ইলেক্টৰেটছ ফৰ দ্য মুছলিমছ যোনটো মই আগতে ক'লোঁ আমাক ডিভাইড কৰিবৰ কাৰণে আৰু এটা মাষ্টাৰ ষ্ট্ৰ'ক মুছলিমছখিনিক চিটছ ৰিজাৰ্ভ কৰি দিলে ছেপাৰেট ইলেক্টৰেটছ দিলে দ্যাট ইজ another master stroke by the British. And also the principle of election was introduced ki council kine khumabo karne hoti election lagibo laibo local bodies or pra okay hoti election lagibo laibo local bodies or pra okay yalake buji pala 1909 Indian Council Act junkhon hoy hekhon basically kyo anisile to give power to the moderates okay and moderates ki power dile financial powers dile but financial powers di pelai hetor hatot eku powers nasile বুজি আছে সবে আই হোপ সবে বুজি আছে এটা ইয়েস কক মই অলপমান পানী খাই দিছোঁ ওকে আই হোপ সবে বুজি পাইছে ইয়ালৈকে লাইভ চেটটো দেখি বাৰু মোৰ ভাল লাগিছে সবে বুজি পাইছে ইয়েছ কৈছে ভেৰি গুড ভেৰি গুড সবে বুজি পাই আছে ইয়ালৈকে বঢ়িয়া তো হিষ্ট্ৰী একচুৱেলি আপোনালোকে লিংক কেনেকৈ কৰিব লাগে বস্তুবিলাক কনচেপ্টবোৰ কিয় হৈছিলে কেনেকৈ হৈছিলে এটলিষ্ট আপোনালোকে সেইবিলাক বস্তু বুজি পাই আছে এতিয়া দ্যাট ইজ এ ভেৰি গুড চাইন কি আপোনালোকে লাহে লাহে হিষ্ট্ৰীত আপোনালোকৰ ইণ্টাৰেষ্টটো বাঢ়িব বিকজ যদি কনচেপ্টবোৰ আমি হিষ্ট্ৰী বৰিং এইটো কাৰণে পাওঁ বিকজ আমি কনচেপ্টবোৰ লিংক কৰিব নাজানো অ'কে সেইটো কাৰণে আমাৰ হিষ্ট্ৰী বৰিং লাগে এতিয়া চাই গৈ থাকক তাৰ লগতে কেইটামান সৰু সৰু বস্তু হৈছিলে 1909ত সেইকেইটা পটাপট এইবিলাক ফেক্চুৱেল বস্তু আপোনালোকে লিখি লওক ইণ্ডিয়ান মেম্বাৰ সত্যেন্দ্ৰ সিনহা ৱাজ এপইণ্টেড ফৰ দ্য ফাৰ্ষ্ট টাইম টু দ্য ভাইচৰয়জ এক্সিকিউটিভ কাউন্সিল ভাইচৰয় যোনটো এক্সিকিউটিভ কাউন্সিল আছে তাতে এজন ইণ্ডিয়ান মেম্বাৰক ইণ্ট্ৰডিউচ কৰিছিল ফৰ দ্য ফাৰ্ষ্ট টাইম এণ্ড ইণ্ডিয়ানছ ৱেৰ অলছ' এপইণ্টেড টু দি ইণ্ডিয়া কাউন্সিল হুইচ এছিষ্টেড দ্য ছেক্ৰেটাৰী অফ ষ্টেটছ ফৰ ইণ্ডিয়া ইন ইংলেণ্ড চৰি অ'কে এইখিনি সৰু সৰু ফেক্চুৱেল বস্তু এইবিলাক পটাপট লিখি লওক আপোনালোকে এতিয়া চাই গৈ থাকক আই হোপ সবে বুজি পাইছে ইয়ালৈকে এক ছেকেণ্ড অ'কে চৰি ফৰ ডেট তাৰ লগতে চাই গৈ থাকক এতিয়া এটা বহুত ইম্পৰ্টেণ্ট বস্তু হৈছিল দ্যাট ইজ দ্য দিল্লী দৰবাৰ ঠিক আছে আৰু দিল্লী দৰবাৰ যোনটো লৰ্ড হাৰ্ডিঙে পাতিছিলে এই দিল্লী দৰবাৰত আমি আগতেও এটা দিল্লী দৰবাৰ দেখা পাইছোঁ ৰাইট য'ত কেইচাৰে হিন্দ টাইটেলটো দিয়া হৈছিল কুইন ভিক্টৰিয়া কেইচাৰে হিন্দ টাইটেলটো দিয়া হৈছিল বাট দিছ দিল্লী দৰবাৰ ইজ ইম্পৰ্টেণ্ট বিকজ দিছ ইজ দ্য দৰবাৰ ৱেৰ দ্য কিং এণ্ড দ্য কুইন একচুৱেলি এটেণ্ডেড ঠিক আছে দ্য কুইন দ্য ব্ৰিটিছ মনাৰ্ক একচুৱেলি এটেণ্ডেড দিছ দৰবাৰ ঠিক আছে দৰবাৰ মানে কি বেচিকলি ইটছ আ চেৰেমনি অ'কে তাৰ লগত লৰ্ড হাৰ্ডিঙে এই দৰবাৰটো পাতিছিলে টু অনাৰ কিং জৰ্জ এণ্ড কুইন মেৰী অ'কে অলছ' দ্য পাৰ্টিশ্যন অফ বেংগল এই দৰবাৰটো যেতিয়া হৈছিল চাই গ'ল ইয়াৰটো চাওক মই কৈছিলোঁ ন 1911 বেংগল ৱাজ ৰিইউনাইটেড অ'কে why was Bengal reunited
because যোনটো objective আছিল of the partition of Bengal, of dividing the Hindus and the Muslim, that successfully happened because এতিয়া কি হৈ গ'ল, Muslim League also formed in 1906, তাৰ লগত 1909ত separate electorates দি দিয়া হ'ল মুছলিমক, and already the Hindu মুছলিমৰ মাজত এটা division আমি দেখা পোৱা start কৰিব পাৰোঁ, and সেইকাৰণে সিহঁতি ক'লে কি বেংগলখন কেতিয়াও ডিভাইড কৰি ৰাখা কি দৰকাৰ আছে, আকৌ মাৰ্জ কৰি দিওঁ। And Bengal was reunited on the basis of, এটা বস্তু লিখি থওক আপোনালোকে, Bengal was reunited on the basis of language. Okay, language was the basis on which Bengal was reunited. Okay, এটা আপোনালোকে মোক ক'ব লাগিব এটা বস্তু, আপোনালোকে মোক চ্যাটত কওক কি কোনকেইটা ল্যাঙ্গুৱেজ, তিনটা ইম্পৰ্টেণ্ট ল্যাঙ্গুৱেজ আছিলে, তিনটা ল্যাঙ্গুৱেজৰ বেচিছত বেংগলখনক ৰিউনাইট কৰা গৈছিলে। অ'কে, কামিং অলছ' তাৰ লগতে আৰু এটা ইম্পৰ্টেণ্ট বস্তু, শ্বিফটিং অফ কেপিটেল ফ্ৰম কেলকাটা টু দিল্লী। অ'কে, কেলকাটাৰ পৰা এতিয়া কেপিটেল ক'লৈ লৈ গ'ল, দিল্লীলৈ লৈ গ'ল, এণ্ড দিল্লী দেন বিকেম, আপোনালোকে মনত ৰাখক দিল্লী ইণ্ডিয়াৰ কেপিটেল কেতিয়া বনিলে, ফ্ৰম 1911। অ'কে, ইয়াৰ আগতে এটা বস্তু, কেলকাটা ৱাজ দি কেপিটেল, বাট ইণ্ডিয়াৰ সেইখিনি সময়ত আপোনালোকে মোক জনাব লাগিব কমেণ্টছত পটাপট, ঠিক আছে। ইণ্ডিয়াৰ ছামাৰ কেপিটেল ক'ত আছিলে, ইণ্ডিয়াৰ ছামাৰ কেপিটেলটো অলপ বেলেগ আছিলে, ঠিক আছে। ইণ্ডিয়াৰ ছামাৰ কেপিটেলটো কিন্তু কেলকাটা নাছিলে তেতিয়া, লৰ্ড ডালহাউজিৰ সময়ত এই বস্তুটো চেঞ্জ হৈছিলে। এণ্ড কোনোবাই মোক জনাব পাৰিব নেকি, কোনোবাই মোক জনাব পাৰিব নেকি কি লৰ্ড ডালহাউজিৰ সময়ত ইণ্ডিয়াৰ ছামাৰ কেপিটেল ক'ত আছিলে? অ'কে, মই কিবা কমেণ্টছ আহিছে নেকি পটককৈ চাওঁ, কোনোবাই জনাব পাৰিব নেকি ইণ্ডিয়াৰ ছামাৰ কেপিটেল লৰ্ড ডালহাউজিৰ সময়ত ক'ত আছিলে? ইণ্ডিয়াৰ ছামাৰ কেপিটেল ৱাজ নট কেলকাটা, ইট ৱাজ এ ডিফাৰেণ্ট প্লেচ। কেন এনিৱান টেল মি দ্যাট? বেংগলী, ওড়িয়া, আছমিজ, ভেৰি গুড, তিনিটা লেংগুৱেজ, বেংগলী, ওড়িয়া, আছমিজ, ভেৰি গুড, বেংগলী, ওড়িয়া, আছমিজ। হিন্দী, বেংগলী, আছমিজ নহয় বাবা, অংকুৰ ৰাজ গগৈ, হিন্দী, আছমিজ, হিন্দী, বেংগলী, আছমিজ নহয়, বেংগলী, ওড়িয়া এণ্ড আছমিজ ইজ দি কাৰেক্ট আনচাৰ। অ'কে, এতিয়া মোক আপোনালোকে কওক কি ইণ্ডিয়াৰ ছামাৰ কেপিটেল কি আছিলে সেইখিনি সময়ত? ইণ্ডিয়াৰ আচল কেপিটেল তেতিয়ালৈকে কেলকাটা আছিলে, দিল্লীলৈ শ্বিফ্ট কৰি দিয়া যায়, এণ্ড ইণ্ডিয়াৰ ছামাৰ কেপিটেল কি আছিলে সেইখিনি সময়ত? দিজ আৰ স্মল কুৱেশ্যনছ, যোনবিলাক বস্তু আপোনালোকে অলপমান জানিব লাগে, ঠিক আছে। কাশ্মীৰ নহয় অ', হিমন্ত কৌৰ, কাশ্মীৰ নহয়। অ'কে, মই জনাই দিছোঁ পটাপট, লেটছ মুভ অন, কাৰণ আমাৰ টাইম অলপ শ্বৰ্টেজ আছে আজি। দ্য ছামাৰ কেপিটেল অফ ইণ্ডিয়া ৱাজ শিমলা। অ'কে, দ্য ছামাৰ কেপিটেল অফ ইণ্ডিয়া ৱাজ শিমলা। মুম্বাই, ভাই মুম্বাই ক'লে গৈ পালা, ছামাৰ কেপিটেল মুম্বাইত যদি ছামাৰৰ মানুহ যদি স্পেণ্ড কৰিব জানে মৰি থাকিব, ঠিক আছে, ডাবল গৰম, আছাম চলিউশ্যন, ঠিক আছে। মুম্বাইত মানুহ গৈ পেলাই ছামাৰ কেপিটেল পাতিব হ'লেতো হৈ গৈছে আৰু, ঠিক আছে। মুম্বাইতো গৈ নাপাওঁ, আমি শিমলাত পাতিছিলোঁ, আমাৰ ছামাৰ কেপিটেল লৰ্ড ডালহাউজিৰ সময়ত শ্বিফ্ট হৈছিলে, ঠিক আছে। অ'কে, ন মুভিং অন, ঠিক আছে। এতিয়া কি হয়, এতিয়া এজ উই মুভ অন আমাৰ ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ হৈ যায়, ঠিক আছে। ইফ উই মুভ অন ফ্ৰম ডেট 1911ৰ পৰা ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ আৰম্ভ হৈ যায় ইন 1914। আপোনালোকে বুজি এইবিলাক পিছত চাব, মই আপোনালোকক প্ৰথম বুজাই দিওঁ, ঠিক আছে। যেতিয়া ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ হয় ন, তে ইণ্ডিয়াত তিনিটা ৰেছপন্স আছে, ঠিক আছে। কোন মানুহৰ পৰা তিনিটা ৰেছপন্স আহিব বুজি গৈ থাকক, তিনিটা মানুহৰ ৰেছপন্স আহে যেতিয়া ৱৰ্ল্ড ৱাৰ হয়, তিনিটা ৰেছপন্স আছে। কাৰ পৰা ৰেছপন্স আহে? এটা আহে ফ্ৰম দি মডাৰেটছ, এটা আহে ফ্ৰম দি এক্সট্ৰিমিষ্ট, এণ্ড এটা আহে ফ্ৰম দি ৰেভলিউশ্যনেৰিজ। বুজি আছে, মই ডিফাৰেঞ্চটো অলৰেডি বুজালোঁ ইয়াৰ আগতে। মডাৰেটছখিনিয়ে আমাক এইটো বস্তু কয়, কি ৱাৰ হৈ আছে ন, আমি ব্ৰিটিছক ছাপৰ্ট কৰিব লাগে, বুজি আছে, আমি ব্ৰিটিছক ছাপৰ্ট কৰিব লাগে বিকজ ৱাৰ চলি আছে, এণ্ড আমি ব্ৰিটিছক ছাপৰ্ট কৰিব লাগে। চ' দে ৱেৰ ইন ফেভাৰ অফ ছাপৰ্টিং দ্য ব্ৰিটিছ ইন দ্য ৱৰ্ল্ড ৱাৰ। এক্সট্ৰিমিষ্টখিনিয়ে কি ক'ব? এক্সট্ৰিমিষ্টখিনিয়ে সেইখিনি সময়ত এটা ভুল কৰিছিলে, ভুল মানে আমি কৈছোঁ ভুল কৰিছিল, সিহঁতি ভাবিছিলে কি লেটছ ডু ওৱান থিং, ব্ৰিটিছখিনিক আমি এতিয়া ছাপৰ্ট কৰোঁ, লেটছ ছাপৰ্ট দ্য ব্ৰিটিছ ইন দ্য টাইমছ অফ ৱাৰ।
let us support the British in the times of war, and সিহঁতি চাগে maybe British আমাক ভাল পাই পেলাই আমাৰ যোনটো এফৰ্ট হয় সেই এফৰ্টটো ৰেকগনাইজ কৰি পেলাই আমাক পিছত আমাৰ এফৰ্টটো ৰেকগনাইজ কৰি আমাক সিহঁতি কি কৰিব ইণ্ডিপেণ্ডেন্স দি দিব বা স্বৰাজ দি দিব অ'কে বাট দেৰ ৱাজ দ্য ৰেভলিউচনাৰিজখিনিয়ে কৈছে কি তহঁত দুটা পাৰ্টিয়ে ন ভুল কৰি আছ দিছ ইজ দি কাৰেক্ট টাইম দিছ ইজ দ্য টাইম where we should utilize and we should wage war against the British খিনি এতিয়া উইক হৈ আছে সিহঁতক এতিয়া ইণ্ডিয়াৰ পৰা মাৰি পেলাই পঠাই দিয়ে বাহিৰত বুজি আছে ব্ৰিটিছখিনি এতিয়া ইণ্ডিয়াত উইক হৈ আছে সিহঁতৰ পজিশ্যনটো ইণ্ডিয়াত বহুত উইক হৈ গৈছে সিহঁতক খেদাই ইয়াৰ পৰা লাট মাৰি খেদাই সিহঁতক ইয়াৰ পৰা বুজি আছে তো ৰেভলিউচনাৰিজখিনি কৈছিলে কি ব্ৰিটিছক ছাপৰ্ট কৰা জেগাত আমি উল্টাই এটা চান্স পাইছোঁ সিহঁতক ইণ্ডিয়াৰ পৰা খেদাবৰ কাৰণে বুজি আছে দিছ ৱাৰ দ্য থ্ৰী ৰেছপন্স টু দি ৱৰ্ল্ড ৱাৰ সময়ত মডাৰেটছখিনিয়ে কৈছিলে আমি ব্ৰিটিছক ছাপৰ্ট কৰিম এক্সট্ৰিমিষ্টখিনিয়ে কৈছিলে আমি ছাপৰ্ট কৰিম যদি আমাৰ ব্ৰিটিছে পিছত আমাক স্বৰাজ দিয়ে এণ্ড ৰেভলিউচনাৰিজখিনিয়ে কৈছিলে কি ব্ৰিটিছক এইটোৱে টাইম হয় এইটোৱে চান্স হয় ব্ৰিটিছক ইণ্ডিয়াৰ পৰা খেদাবৰ কাৰণে অ'কে আই হোপ সবাই বুজি পাইছে ইয়াতে এতিয়া আপোনালোকে যদি চাই যায় সেইখিনি বস্তু লিখা আছে দ্য মডাৰেটছ ৱান্টেড টু ছাপৰ্ট দ্য এক্সট্ৰিমিষ্ট থট that if they help the British should repay India's loyalty and সিহঁতি ulta India help koribo and the revolutionaries decided to utilize the opportunity to wage a war and liberate the country বুজি পালে যোনখিনি বস্তু মই ক'লো সেইখিনি বস্তুৱে লিখা আছে তাৰ লগতে চাই গৈ থাকক তাৰ লগতে এটা কি হ'ল এটা ৱৰ্ল্ড ৱাৰৰ যোনটো বস্তু হ'ল ৱৰ্ল্ড ৱাৰৰ যোনখিনি এক্সট্ৰিমিষ্ট আছিলে সিহঁতি কি ভাবিছিলে কি আমি ব্ৰিটিছক হেল্প কৰিলে সিহঁতি আমাক ছাপৰ্ট কৰিব সিহঁতি আমাক স্বৰাজৰ কিছুমান পাৱাৰ্ছ আমালৈ ট্ৰান্সফাৰ কৰি দিব বাট সেইটো যেতিয়া নহ'ল তাৰ ৰেছপন্সত আমি কি লঞ্চ কৰিলোঁ দ্য হোম ৰুল লীগ মুভমেণ্ট দিছ ৱাজ দ্য ইণ্ডিয়ান ৰেছপন্স টু দ্য ৱৰ্ল্ড ৱাৰ হোৱাট ইজ দ্য হোম ৰুল লীগ মুভমেণ্ট তাৰ লগতে আপোনালোকে এবাৰ চেটটো চাই লওক কোনোবাই কিবা কৈছে নেকি তাৰপিছত আমি কণ্টিনিউ কৰিম ঠিক আছে অ'কে একো নাই তো লেটছ কণ্টিনিউ কি হৈছিলে হোম ৰুল লীগ মুভমেণ্টটো কি হয় হোম ৰুল লীগ বেচিকলি এইটো বস্তু হৈছিলে হোম ৰুল লীগ ৱাজ দ্য ইণ্ডিয়ান ৰেছপন্স এতিয়া বেচিকলি আইৰিছ হোম ৰুল লীগ বুলি এটা বস্তু আছে আইৰিছ হোম ৰুল বুলি এটা বস্তু আছে বেচিকলি যেতিয়া আয়াৰলেণ্ড ছেপাৰেট হৈছিলে ফ্ৰম দি ব্ৰিটিছ এম্পায়াৰ বেচিকলি বস্তুটো এনেকুৱা আছিল কি আয়াৰলেণ্ডে নিজৰ পলিটিকেল এফেয়াৰ্ছখিনি নিজে মেনেজ কৰিব বা ব্ৰিটিছ গভৰ্ণমেণ্ট হয় সিহঁতি অকল তাৰ ফৰেন এফেয়াৰ্ছ আৰু ডিফেন্স বস্তুখিনি চম্ভালিব অ'কে দিছ ৱাজ দি আইডিয়া অফ দি আইৰিছ হোম ৰুল লীগ এণ্ড তাৰ বেচিছতে আনিছিলে এনি বেচন নামৰ এজন মাইকী মানুহে এগৰাকী মাইকী মানুহে এইটো বস্তু আনিছিল দেট ডিচাইডেড অফ আ মুভমেণ্ট অন হোম ৰুল মানে কি হোম ৰুল মানে এইটো কি আমি নিজৰ ইণ্ডিয়াখন নিজেই মেনেজ কৰিম ব্ৰিটিছে মেনেজ কৰিব নালাগে আমি আমাৰ ইণ্ডিয়াখন নিজে এডমিনিষ্টাৰ কৰিম ব্ৰিটিছে আমাক এডমিনিষ্টাৰ কৰি দিব নালাগে বুজি আছে নাও তেওঁক ছাপৰ্ট কৰিছিল বাল গংগাধৰ তিলকে বাল গংগাধৰ তিলক এজিউম দ্য লিডাৰশ্বিপ আফটাৰ হিজ ৰিলিজ 1914 বাল গংগাধৰ তিলকক প্ৰিজনত কিয় সোমাইছিল বাল গংগাধৰ তিলক মনত কৰক 1907 তেওঁ সোমাই দিছিলে জেলৰ ভিতৰত বিকজ হি ৱাজ আ এক্সট্ৰিমিষ্ট হয়নে নহয় 1914 তেওঁক ৰিলিজ কৰে প্ৰিজনৰ পৰা এণ্ড হি কেম আউট এণ্ড হি টুক দি কণ্ট্ৰল অফ দ্য হোম ৰুল লীগ বুজি পাই আছে এণ্ড ৰিএচিয়ৰ্ড দ্য গভৰ্ণমেণ্ট অফ হিজ লয়েলিটি এণ্ড টু দ্য মডাৰেট দেট হি লাইক দি আইৰিছ হোম ৰুল লীগ ৱান্টেড আ ৰিফৰ্ম ইন দি এডমিনিষ্ট্ৰেশ্যন এণ্ড নট অভাৰথ্ৰ' দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট ইন ইণ্ডিয়া মানে বেচিকলি হোম ৰুল লীগ হ'লে কি হ'ব আমি ইণ্ডিয়াৰ ইণ্টাৰনেল এফেয়াৰ্ছখিনি নিজে মেনেজ কৰিম বাট ইণ্ডিয়াৰ মাষ্টাৰ্ছ কোন হ'ব এতিয়াওতো ব্ৰিটিছখিনিয়ে হ'ব ৰাইট এতিয়া বেচিকলি বাল গংগাধৰ তিলক যেতিয়া জেলৰ পৰা ওলাই আহিলে তেওঁ ভয় খালে কি এতিয়া যদি আকৌ মই ব্ৰিটিছৰ এগেইনষ্টত কিবা প্ৰটেষ্ট কৰোঁ ন ব্ৰিটিছে আকৌ মোক জেলত ভৰাই দিব তেওঁ ক'লে কি মই ব্ৰিটিছৰ এগেইনষ্টতো প্ৰটেষ্ট কৰি থকা নাই ন জাষ্ট এইটো বস্তু খুজিছোঁ সিহঁতক কি সিহঁতি আমাক অলপমান পাৱাৰ্ছ দি দিয়ক আমি নিজকে নিজে চম্ভালিম নিজকে নিজে এডমিনিষ্টাৰ কৰিম এণ্ড ব্ৰিটিছে ইণ্ডিয়াৰ ফৰেন এফেয়াৰ্ছ বা ডিফেন্স ব্ৰিটিছে চম্ভালিব পাৰে বুজি পাই আছে তো বেচিকলি বাল গংগাধৰ তিলক এণ্ড সেইখিনি সময়লৈকে এক্সট্ৰিমিষ্টখিনিৰ যোনটো পাৱাৰ্ছ আছে ন ডেট অলছ' শ্ল'লি ডাইড ডাউন বুজি আছে এক্সট্ৰিমিষ্টখিনিৰ যোনটো পাৱাৰ্ছ আছে ডেট অলছ' কেম শ্ল'লি বিগেন টু ডাই ডাউন বিকজ এক্সট্ৰিমিষ্টখিনিও এতিয়া ব্ৰিটিছৰ পাৱাৰ্ছটো অলপমান ভয় খাব ধৰিছিলে বুজি আছে এক্সট্ৰিমিষ্টখিনিও ব্ৰিটিছৰ পাৱাৰ্ছখিনি অলপমান ভয় খাব ধৰিছিলে লাগে এণ্ড বেচিকলি সিহঁতি সেইকাৰণে কয় কি কাম এটা কৰক হোম ৰুল লীগৰ মুভমেণ্টটো আমি চলাওঁ এণ্ড আপোনালোকে আমাক চম্ভালিব আমাক এডমিনিষ্টাৰ কৰিব জাষ্ট আমাৰ ফৰেন এফেয়াৰ্ছ আৰু ডিফেন্স আপোনালোকে আপোনালোকৰ হাতত থাকিব বাকী আমি নিজে চম্ভালি ল'ম বুজিছে দ্য হোম ৰুল লীগ মেইনলি এইমড ফৰ গেটিং আ ছেল্ফ গভৰ্ণমেণ্ট ফৰ ইণ্ডিয়া উইদিন দ্য ব্ৰিটিছ এম্পায়াৰ এইটো কেতিয়াও কোৱা নাছিল কি ব্ৰিটিছ ইণ্ডিয়াৰ পৰা ওলা
ব্ৰিটিছ এম্পায়াৰৰ ভিতৰত থাকি আমি নিজকে সেলফ গভৰ্নেন্ট ৰুল কৰিম ফৰ্মেশ্যন অফ লিংগুইষ্টিক বেছ ষ্টেটছ এণ্ড এডুকেশ্যন ইন ভাৰ্নাকুলাৰ লেংগুৱেজেছ সাম অফ দি পইণ্টছ অফ দ্য হোম ৰুল লীগ ঠিক আছে বাট ব্ৰিটিছে এই হোম ৰুল লীগটো ভাল পোৱা নাছিল ব্ৰিটিছ বিকেম ভেৰি এগ্ৰেছিভ দে ছেড কিয় কি দৰকাৰ আছে তহঁতক কিয় লাগে ব্ৰিটিছ আৰ ভেৰি এগ্ৰেছিভ এণ্ড দে ক্ৰাছ ডাউন দ্য হোম ৰুল লীগ মুভমেণ্ট ঠিক আছে তাৰ লগতে কিন্তু হোম ৰুল লীগটো সময়ত মই কি ক'লোঁ এক্সট্ৰিমিষ্টখিনিৰ যোনখিনি পাৱাৰ্ছ হয় ন এক্সট্ৰিমিষ্টখিনি যিমান এগ্ৰেছিভ আছিলে আফটাৰ দে ৱেৰ জেইল্ড ইন 1907 এক্সট্ৰিমিষ্টখিনিৰ যোনখিনি পাৱাৰ্ছ হয় দেট স্ল'লি বিগেন টু ডাই ডাউন and that is why and that is the reason extremistখিনি লাহে লাহে আকৌ কংগ্ৰেছৰ লগত আকৌ মাৰ্জ হৈ গ'ল and that is known as the Lucknow Pact Indian National Congress session of 1916 known as the Lucknow Pact তাতে কি হ'ল Indian National Congress reunited moderates and extremists reunited under the presidency of Ambika Charan Mazumdar ঠিক আছে and Indian National Congress also accepted separate electorates of the Muslims for the first time because কি হ'ল basically after they were jailed after the extremists were jailed সিহঁতি বহুত ভয় খালে ব্ৰিটিছৰ পাৱাৰ্ছখিনি ঠিক আছে after the extremists were jailed they feared the British powers and সিহঁতি ক'লে কি let's again reunite with the moderates so Indian National Congressৰ পাৱাৰখিনি আমি কি দেখা পাওঁ diminish হ'ব ধৰে লাহে লাহে হয়নে নহয় এণ্ড যেতিয়া ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ পাৱাৰ্ছখিনি লাহে লাহে ডিমিনিছ হ'ব ধৰে সেইখিনি সময়তে বহুত ইম্পৰ্টেণ্ট বস্তু এটা হ'ব ধৰে 1915 ভেৰি ইম্পৰ্টেণ্ট 1915 এজন মানুহ ইণ্ডিয়ালৈ ঘূৰি আহে দ্যাট ইজ MK গান্ধী ইণ্ডিয়ালৈ ঘূৰি আহে চাই গৈ থাকক এতিয়াৰ পৰা হিষ্ট্ৰী বহুত ইণ্টাৰেষ্টিং হৈ গৈ থাকে MK গান্ধী ৰিটাৰ্ণছ টু ইণ্ডিয়া Gandhi comes back to India in 9 January 1915 which is also celebrated in India as a day known as the Pravasi Bharatiya Divas বুঝি আছে in Mahatma Gandhi comes back to India at the same time where the Indian National Congress lahe lahe weak poribo dhore hetu side ejon manu ahi jay this is not a coincidence guys this is not a coincidence this is it is more alternate history bare bare goi pai jao thik ase mo alternate history olopman kobo dhorisu apnalok ako ki this is not a coincidence ki Indian National Congress eta side olopman weak pori gol and mai khini khomoite Mahatma Gandhi India ahi pale buji pai ase this cannot be a coincidence ki mane buji paise ki mane olopman janibo khoje mu koksun কিমানে অলপমান জানিব খোজে মোক কক এক সেকেন্ড লৈছো মই ওকে তো এতিয়া ইণ্ডিয়াৰ যোনটো হিষ্ট্ৰী হয় ন সেইটো লাহে লাহে আকৌ বদলিব ধৰে ঠিক আছে ইণ্ডিয়াছ হিষ্ট্ৰী নাও টেক্স আনাডাৰ শিফ্ট মই যোনটো কৈছিলোঁ ইণ্ডিয়াৰ হিষ্ট্ৰী আমি তিনিটা ফেজত পঢ়িম মডাৰেট ফেজ এক্সট্ৰিমিষ্ট ফেজ এণ্ড দি গান্ধীয়ান ফেজ এতিয়া আমি ষ্টাৰ্ট কৰিম ফ্ৰম 1917 দি গান্ধীয়ান ফেজ অফ মহাত্মা গান্ধী দি গান্ধীয়ান ফেজ অফ ইণ্ডিয়ান হিষ্ট্ৰী ইয়ালৈকে মই এইটো ষ্টাৰ্ট কৰাৰ আগতে এই ফেজটো মই ষ্টাৰ্ট কৰাৰ আগতে মই অলপমান আপোনালোকক কণ্টেক্সট এটা দিব খুজিছোঁ ঠিক আছে চাই গৈ থাকক কি হ'ল লেটছ ৰিকাপ থোৰাছা লেটছ কানেক্ট দ্য ডটছ कि इंडियन नेशनल कांग्रेस की हल इंडियन नेशनल कांग्रेस स्प्लिट हो गल एक्सट्रीमिस्ट वे जेल्ड मडरेट्सखिनिक पावर दिबर कारण 1909 इंडियन काउंसिल एक्टखन आनिले आनी पेले सेपारेट इलेक्टोरेट्स लॉन्च करिले तार पिছত की हल दिल्ली दरबार पातिले हयने নহয় जेका आमाक कैपिटल बनाले दिल्ली तार पिছত की हल वर्ल्ड वार हो गल वर्ल्ड वारत तीनटा ग्रुपे बेलेग बेलेग मात দি मातिले হয়নে নহয় এণ্ড অলছ' আমি তাৰ লগতে দেখা পাওঁ ৱৰ্ল্ড ৱাৰৰ সময়ত যোনখিনি এক্সট্ৰিমিষ্ট হয় সিহঁতি আগতে যে কৈ আছিল আমি প্ৰটেষ্ট কৰিম আমি ব্ৰিটিছৰ এগেইনষ্টত ৰিভল্ট কৰিম সেই বস্তুটো কমি গ'ল দে নাও টুক আ মাছ ছফটাৰ এপ্ৰ'চ টুৱাৰ্ডছ দ্য ব্ৰিটিছ আমি কি ক'ব পাৰোঁ এক্সট্ৰিমিষ্ট হয় নাও বিকামিং শ্ল'লি পাৱাৰলেছ সিহঁতৰ পাৱাৰটো লাহে লাহে কমিব ধৰিছিলে হয়নে নহয় পাৱাৰটো সিহঁতৰ লাহে লাহে কমি আহিছিলে
কমি অহাৰ লগে লগে তাৰ লগতে আমি কি লঞ্চ কৰোঁ দ্য হোম ৰুল লীগ আমি ব্ৰিটিছক সেই পাৱাৰটো কমি অহাৰ কাৰণে আমি কি লঞ্চ কৰোঁ দ্য হোম ৰুল লীগ ব্ৰিটিছক স্বৰাজ খোজাৰ পৰা আজি এক্সট্ৰিমিষ্টকেইটা মনত কৰক সিহঁতক স্বৰাজ খুজিছিলে কি তহঁতি ইয়াৰ পৰা যা আমি চম্ভালিম এণ্ড সিহঁতি ব্ৰিটিছক এতিয়া কি খুজিব ধৰিলে কি আপোনালোকে আমাক এডমিনিষ্টাৰ আপোনালোকে কৰিব গভৰ্ণিং আপোনালোকে কৰিব কিন্তু আমি জাষ্ট নিজকে সেলফ গভৰ্ণ কৰিম আমি বাট আমাৰ মাষ্টাৰ আপোনালোকে হ'ব আগতে সেইটো কৈছিল নেকি আগতে সিহঁতি কৈছিল কি ব্ৰিটিছ কমপ্লিটলি ইণ্ডিয়াৰ পৰা ওলা আমি সিহঁতক কি খুজিছিলোঁ স্বৰাজ খুজিছিলোঁ এতিয়া এক্সট্ৰিমিষ্টখিনি ইণ্ডিয়াক কি খোজে কি আপোনালোক ইণ্ডিয়াৰ মাষ্টাৰ্ছ হ'ব জাষ্ট পলিটিকেল ইণ্টাৰনেল এফেয়াৰ্ছবিলাক আমাক চম্ভালিব দিয়ক বুজি আছা মানে কি এক্সট্ৰিমিষ্টৰ যোনটো পাৱাৰ্ছ হয় ইণ্ডিয়াত সেইটো লাহে লাহে কমিব ধৰিলে এণ্ড যেতিয়া এক্সট্ৰিমিষ্টৰ পাৱাৰ্ছখিনি ইণ্ডিয়াত লাহে লাহে কমিব ধৰিলে দে ইভেঞ্চুৱেলি মাৰ্জ উইথ দি কংগ্ৰেছ এগেইন নন এজ দ্য লক্ষ্ণৌ পেক্ট বুজি আছা known as the Lucknow Pact and Lucknow Pact পিছতে আমি কি দেখা পাওঁ simultaneously or coincidentally this can be a coincidence or কি হয় না মই নাজানো but coincidentally সেইখিনি সময়তে ইণ্ডিয়াত এজন মানুহ ঘূৰি আহে that is Mahatma Gandhi who plays a very important role in the Indian freedom struggle now takes a complete U-turn and বহুত এটা বেলেগ হিষ্ট্ৰী আমি দেখা পাব ধৰোঁ ইয়ালৈকে কিমানে ইয়ালৈকে বুজি পাইছা আজি ক্লাছটো আমাৰ অলমোষ্ট আজি ইয়াতে শেষ কৰিব লাগিব বিকজ আমাৰ টাইম লিমিট এটা আছে টাইম লিমিটটোৰ কাৰণে মই এই গান্ধিয়ান ফেজটো আজি ষ্টাৰ্ট নকৰোঁ উইল কণ্টিনিউ ইট টু দি নেক্সট ক্লাছ অফ টুমৰো কালি আমি গান্ধিয়ান ফেজৰ পৰা ষ্টাৰ্ট কৰিম বাট আজি ক্লাছটোলৈকে তোমালোকে মোক কোৱা কি কিমান তোমালোকে বুজি পাইছা কিমান বস্তু তোমালোকে লিংক কৰিব পাৰিছা নতুন কিবা এটা শিকিলা যদি সবে এটা লাইক দিবা কিমান কি শিকিলা মোক এটা কমেণ্টত এটা জনাবা লাইক এটা মাৰিবা কি বস্তু তোমালোকে শিকিলা ঠিক আছে নেক্সট ক্লাছত আমি হিষ্ট্ৰী কমপ্লিট কৰিব ট্ৰাই কৰিম ফ্ৰম মহাত্মা গান্ধী টু 1947 টিল ইণ্ডিপেণ্ডেঞ্চ আমি হিষ্ট্ৰী কমপ্লিট কৰিম তাৰ লগতে নেক্সট ক্লাছত আমি কি কৰিম এটা বহুত ইম্পৰ্টেণ্ট বস্তু দেট ইজ ডিছকাশ্যন অফ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ এণ্ড অলছ' probable questions from modern history in the upcoming mains exam. So don't miss the next class, it will be very important because now history is about the internal politics of India which will be very interesting. অ'কে এতিয়া হিষ্ট্ৰী যেতিয়া মহাত্মা গান্ধী ইণ্ডিয়াত আহে ন মই এইটো বস্তু কৈ আছোঁ এতিয়া লাহে লাহে তোমালোকে দেখা পাই আছা চাগে এতিয়া হিষ্ট্ৰী লাহে লাহে ইণ্টাৰেষ্টিং হ'ব ধৰে লাহে লাহে বস্তুবিলাক কানেক্ট খাব ধৰে হয় নহয় মই কি ক'লোঁ মহাত্মা গান্ধী ইণ্ডিয়াত আহা কোইনচিডেঞ্চ হ'ব নোৱাৰে যেতিয়া কংগ্ৰেছ লাহে লাহে উইক হ'ব ধৰিছিল দিছ কেনট বি আ কোইনচিডেঞ্চ হুইচ ইজ আ পাৰ্ট অফ দি অল্টাৰনেট হিষ্ট্ৰী অ'কে চ' নেক্সট ক্লাছত আমি ইণ্ডিয়াৰ ইণ্টাৰনেল পলিটিক্সটো সেইখিনি সময়ত কেনেকুৱা আছিলে ডিফাৰেণ্ট শ্বিফ্ট ইন দি ইণ্ডিয়ান পলিটিক্স হ'ব ধৰে আকৌ এণ্ড সেইটোক আমি কওঁ দি গান্ধিয়ান ফেজ অফ দি ফ্ৰীডম ষ্ট্ৰাগল সেই ক্লাছটো আমি নেক্সট ক্লাছত কৰিম বিকজ আজি আমাৰ অলপ টাইমৰ শ্বৰ্টেজ হৈ গ'ল বিকজ বহুত ডাঙৰ ছাবজেক্ট হয় ন হিষ্ট্ৰী তো দুদিনততো এনেও কমপ্লিট নহ'ব আমি 3 দিন ল'ব লাগিব হিষ্ট্ৰী কমপ্লিট কৰিবৰ কাৰণে তো লাহে লাহে আমি নেক্সট ক্লাছত হিষ্ট্ৰী কমপ্লিট কৰিব ট্ৰাই কৰিম ডোণ্ট মিক্স দ্য নেক্সট ক্লাছ বিকজ নেক্সট ক্লাছত বহুতকেইটা ইম্পৰ্টেণ্ট বস্তু ইণ্ডিয়াছ ইণ্টাৰনেল পলিটিক্স আমি ডিছকাছ কৰিম তাৰ লগত আমি ডিছকাছ কৰিম প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ তাৰ লগত আমি ডিছকাছ কৰিম প্ৰবেবল কুৱেশ্যনছ ফৰ দি আপকামিং মেইনছ এক্সাম অ'কে তো আই হোপ সবে কিবা এটা বস্তু শিকিলা ইয়াৰ পৰা আই হোপ সবে বুজি পাইছা কনচেপচুৱেলি হিষ্ট্ৰীক কেনেকৈ টেকল কৰিব লাগে কনচেপচুৱেলি বস্তুবিলাক কেনেকৈ লিংক কৰিব লাগে ইন হিষ্ট্ৰী এণ্ড আই হোপ দিছ ছেশ্যন হেল্পছ ইউ অ'কে থেংকিং এভৰি ওৱান চাইনিং অফ ফ্ৰম টুডে